কিন্তু এতিয়া যদি আমাৰ গোটেই যাবলৈ বিচাৰে তেনে আমি তেওঁলোকৰ পৰা বেছি প্ৰতিৰোধ নাপাওঁ গতিকে আটাইতকৈ দুৰ্বল ঠাইত আঘাত কৰা হ'ল আৰু ফলত তেওঁলোক বাধ্য আপুনি দুটা ভাগত ভাগ কৰিছে সম্পূৰ্ণ বিশ্লেষণ প্ৰথমটো হৈছে নৰসংহাৰ পাকিস্তান সমৰ্থিত সন্ত্ৰাসবাদীৰ এপ্ৰিলৰ 22 তাৰিখে ভাৰতবৰ্ষৰ 25জন হিন্দু পৰ্যটকক বাছি নিষেধ কৰা হৈছিল আৰু তাৰ প্ৰত্যুত্তৰ ভাৰতে দিলে এটা শিক্ষা দিলে দুটা তেওঁলোকৰ 9টা স্থানত ভাৰতবৰ্ষই আক্ৰমণ কৰি টেৰৰিষ্টৰ যিবোৰ কেম্প আছিল সেইবোৰ সম্পূৰ্ণৰূপে নিষেধ কৰি তাত সমাপ্ত হ'ল পাকিস্তানে শিক্ষা পালে তাৰ পিছত পাকিস্তানে যি দুঃসাহস কৰিছিল অপচেষ্টা চলাইছিলে সেই অপচেষ্টাৰ প্ৰত্যুত্তৰ ভাৰতে দিলে কিন্তু পাকিস্তানৰ এই দ্বিতীয়টো অপচেষ্টাৰ প্ৰত্যুত্তৰ ভাৰতে দীৰ্ঘদিন দি থাকিব বিচৰা নাই নহয় যদি তেওঁলোকে কৰি থাকে আমি দি থাকিম এইটো কথাটো প্ৰপৰ্চনেট কথাটো তেওঁলোকে আমাৰ এয়াৰ বেছত টাৰ্গেট কৰিবলৈ চেষ্টা কৰিলে আমি তেওঁলোকৰ এয়াৰ বেছ ধ্বংস কৰিলোঁ তেওঁলোকে আমাৰ মিলিটাৰী ষ্টেচন আক্ৰমণ কৰিবলৈ চেষ্টা কৰিলে আমি ধ্বংস কৰিলোঁ তেওঁলোকে বৰ্ডাৰ ফায়াৰিং কৰিলে আমি বৰ্ডাৰত ফায়াৰিং কৰি জম্মু কাশ্মীৰ বৰ্ডাৰ তেওঁলোকৰ কেইবাটাও লঞ্চ পেড আৰু তেওঁলোকৰ যি অনুপ্ৰৱেশ আছে সেয়া আমি 100% ব্যৰ্থ কৰিলোঁ আৰু 7জনতকৈ বেছি সন্ত্ৰাসবাদী মৰিছে আৰু তেওঁলোকৰ লঞ্চ পেড ধ্বংস হৈছে তাৰপাছত তেওঁলোকে লং ৰেঞ্জ আক্ৰমণ কৰিবলৈ পৰিকল্পনা কৰি আছে গতিকে লং ৰেঞ্জ আমাৰ উত্তৰ হ'ব আৰু সেইকাৰণে দেখিছে আজি আপুনি যদি চাই আজি তেওঁলোকৰ 4টা এয়াৰপৰ্ট একদম যি প্ৰকাণ্ড গাঁত হৈছে এয়াৰপৰ্টত যি পৰিছে গতিকে একদম সমান উত্তৰ দিছে তেওঁলোকৰতো আমাৰ মানে পথাৰত পৰিছে আৰু টেম্পুত উঠাই পেলাই আমাৰ লৈ যাবলগীয়া হৈছে কালি জলন্ধৰত এটা তেওঁলোকৰ মিছাইল পৰিছে আমাৰ গাঁৱৰ মানুহবোৰে চুই কৰি চাই আছে মানে পাকিস্তানী বস্তুৰ ওপৰত চীনৰ বস্তুৰ ওপৰত আমাৰ মানুহৰ সেই কোনো ভয় নাই যেনেকৈ চুই আছে আচলতে ডিফেন্স বস্তু চাব নালাগে কিন্তু গাঁৱৰ মানুহে হাতেৰে চুই আছে আজি টেম্পুত উঠাই লৈ গৈছে কালি সন্ধিয়াৰ পৰা তেওঁলোকৰ মিছাইল এটা আমাৰ আৰ্মিয়েহে কণ্ট্ৰল ব্লাষ্ট কৰিবলগীয়া হৈছে আমাৰ ইয়াত পৰি নুফুটিল কিন্তু আমাৰ যিকেইটা পৰিছে আজি আপোনাৰ নুৰখান এয়াৰ বেছত হওক যিকেইটা হওক তাৰ যিটো ডেমেজ কোলেটাৰেল ডেমেজ হৈছে তাৰ ফটো ভিডিঅ' তেওঁলোকৰ মিডিয়াত আছে তেওঁলোকৰ মানে ছ'চিয়েল মিডিয়াত দিছে গতিকে এইটো চলিছে এতিয়া যদি তেওঁলোকে আৰু এটা আক্ৰমণ চলায় আমিতো আৰু এটা কৰিম গতিকে আক্ৰমণ কৰিম কিন্তু বিভিন্ন সময়ত শুনা যায় 1965 চনৰ কথা এটা নেৰেটিভ পলিটিকেল নেৰেটিভ শুনা যায় 65 চনত ভাৰতীয় সেনা লাহোৰ পাইছিলগৈ কিন্তু শাস্ত্ৰীয়ে গৈ তাছকেণ্টত চুক্তি স্বাক্ষৰ কৰিলে লাহোৰৰ পৰা ভাৰতীয় সেনা ঘূৰি আহিল অৱকাশ আছিলে লাহোৰখন লৈ ল'বলৈ এইবাৰ যিহেতু ইমান পৰ্যায়লৈ পাইছিলগৈ ভাৰতে আৰু এটা এডভেঞ্চাৰ কৰা বা পাকিস্তান অকুপাইড কাশ্মীৰখনক ভাৰতৰ অংশ কৰাৰ এক অৱকাশ পোৱাৰ দিশে আগবাঢ়িছিল নেকি যিটো সুযোগ ভাৰতবৰ্ষই ব্যৱহাৰ কৰিব নিবিচাৰিলে মই হেৰুৱা বুলি নকওঁ ভাৰতবৰ্ষই ব্যৱহাৰ কৰিব নিবিচাৰিলে চাওক আজিৰ তাৰিখত এটা বিশ্বত ডাঙৰ ঘটনা হৈছে এইটো হৈছে যে টেৰিটৰিয়েল ইণ্টিগ্ৰিটি আৰু ছভাৰনিটি সকলোৱে সন্মান কৰিব লাগিব আমাৰ টেৰিটৰি সকলোৱে টেৰিটৰি গতিকে 1947 চনৰ 14 আগষ্ট তাৰিখলৈকে 47 চনৰ 14 আগষ্টলৈকে যিখন স্বাধীন পাকিস্তান সেইখনৰ ওপৰত আচলতে আমাৰ ভাৰতীয় হিচাপে কোনো দুৰাশা নাই যে সেইখন আমাৰ এলেকাত ল'ম আমাৰ সমস্যাটো আছে যে কাশ্মীৰখন আমাৰ ৰজা হেৰি সিঙে আমাৰ লগত এছেছন কৰিছে আমাৰ লগত চামিলকৰণ কৰিছে তাৰে একাংশ তেওঁলোকে দখল কৰি ৰাখিছে সেইখন উদ্ধাৰ কৰাটো আমাৰ যুক্তিপূৰ্ণ কথা আছে তাৰ বাহিৰে যদি আমাৰ তেওঁলোকে দেশখনত আমাৰ সাৰ্বভৌমত্বত আঘাত আনে তেওঁলোকৰ সাৰ্বভৌমত্বত আমি আঘাত আনিব লাগিব কিন্তু আমাৰ উভতি গুচি আহিল যেনেকৈ 47 চনত আমাৰ পূব পাকিস্তানৰ লগতে 65 চনত মানে তাত আমি 13,000 স্কোৱাৰ কিলোমিটাৰ দখল কৰিছিলোঁ 71 চনত সম্পূৰ্ণ ইষ্ট পাকিস্তানখন আমিয়ে স্বাধীন কৰি দিয়কচোন আৰু তাৰ লগে লগে আমি তাৰ বহুত এলেকা দখল কৰিছিলোঁ আমি মাত্ৰ 2 কিলোমিটাৰ বিশেষকৈ হাজিপীৰ যিটো জম্মু কাশ্মীৰৰ সেইটো আমাক বৰ ষ্ট্ৰেটেজিকেলি লাগে মানে হাজিপীৰটো যদি আমাক নেলাগে 2 কিলোমিটাৰমান এলেকা দুটা এলেকাত 6 কিলোমিটাৰমান এলেকা আমি ৰখাৰ বাহিৰে উদাৰ মনেৰে তেওঁলোকক সম্পূৰ্ণ মানে সমজি দি দিছোঁ কিন্তু বাৰেপতি তেওঁলোকে এই কামটো কৰিছে কিন্তু মানে তেওঁলোকৰ সাৰ্বভৌম টেৰিটৰিত আমি একো নকৰোঁ বা আমি নকৰোঁ দুৰাশা নাই কিন্তু আমাৰ টেৰিটৰিত গ'লে আমি তেওঁলোকৰ টেৰিটৰিত প্ৰপৰ্চনেট ৰিপ্লাই 1 2 আমি পিঅ'কেত পাকিস্তানে অধিকাৰ কৰি থকা কাশ্মীৰত কৰিম কাৰণ সেইখন তেওঁলোকৰ নহয় সেইখন আমাৰ তেওঁলোকে অধিকাৰ কৰি ৰাখিছে সেইখন আমাৰ উদ্ধাৰ কৰা সেইখন আমাৰ অংশ কৰা সেইখন আমাৰ 100% আছে আৰু তাৰ বাহিৰে তেওঁলোকে আমাৰ সাৰ্বভৌমত্বত আঘাত আনিলে আমাৰ টেৰিটৰিয়েল ইণ্টিগ্ৰিটি আমাৰ অখণ্ডতাত আঘাত আনিবলৈ চেষ্টা কৰিলে তেতিয়া আমি কৰি ল'ব পাৰিম কিন্তু আমি এখন সম্পূৰ্ণ এখন গণতান্ত্ৰিক দেশ হিচাপে আমি যি ধৰণে সংবিধানেৰে পৰিচালিত হওঁ ইয়াত আমাৰ ফালৰ পৰা এটাই কথা আমাৰ ঠাই আমাক ঘূৰাই লাগে আৰু তেওঁলোকৰ যি সাৰ্বভৌমত্ব তেওঁলোকে ভালকৈ থাকক আমাৰ সাৰ্বভৌমত্বৰ প্ৰতি সন্মান কৰক তাৰ বাহিৰে আৰু আমাৰ আন্তঃৰাষ্ট্ৰীয় কমিউনিটিৰ সন্মুখত আন বেলেগ কথা ক'বলগীয়া নাই গতিকে তেওঁলোকৰ কাৰ্যই আমাৰ উত্তৰ নিশ্চিত কৰিব ভৱিষ্যতলৈ ব্ৰেকিং যদি কিবা আহিছে এবাৰ দিলোঁ নেকি হয় ব্ৰেকিং দি ল'ব বিচাৰিম বা এই মুহূৰ্তত পুনৰ আমাৰ দৰ্শক অৱগত কৰিব বিচাৰিম আৰু সম্পাদক পৰাগমণি আদিত্যই সুন্দৰকৈ গোটেই কথাখিনি বিশ্লেষণ কৰিছে তেওঁলোকৰ সাৰ্বভৌমত্বক আমি সন্মান কৰোঁ তেওঁলোকৰ টেৰিটৰিয়েল ইণ্টিগ্ৰিটি আমি সন্মান কৰোঁ কিন্তু পাকিস্তানে যদিহে ভাৰতবৰ্ষৰ সাৰ্বভৌমত্বত আঘাত সানিব বিচাৰিব ভাৰতবৰ্ষই ইয়াৰ প্ৰত্যুত্তৰ দিব আৰু যদিহে ভাৰতবৰ্ষৰ সাৰ্বভৌমত্বত পাকিস্তানে আঘাত সানিব নিবিচাৰে ডি এছকেলেট কৰিব বিচাৰিব তেতিয়া ভাৰতেও সেই ধৰণে আচৰণ কৰিব নিলয় কিবা ব্ৰেকিং আহিছে নেকি হয় পাৰ্থ ব্ৰেকিঙৰ ভিতৰত আছে Shehbaz Sharif লিখিছে যে ইণ্ডিয়া এণ্ড পাকিস্তান have today worked out
and understanding on stoppage of মই এটা ব্ৰেকিং কৰি লৈছো যে খন্তেক পাছতে প্ৰতিৰক্ষা মন্ত্ৰালয় সংবাদমেল আছে মই এটা এই মুহূৰ্ত ব্ৰেকিং কৰি লৈছো পাৰ্থ খন্তেক পাছতে প্ৰতিৰক্ষা মন্ত্ৰালয় সংবাদমেল আছে খন্তেক পাছতে প্ৰতিৰক্ষা মন্ত্ৰালয় সংবাদমেল দিব সেই সংবাদমেলত এই গোটেইখিনি কথা হয়তো সদৰি কৰিব যুদ্ধবিৰতিৰ ওপৰত বাৰম্বাৰ এই কথা কৈ থকা হৈছে যেটো কিছু সময় পূৰ্বে বিক্ৰম মিশ্ৰী আহি খন্তেক সময় আহি মাথু কৈ গল যে 5 বজাৰ পৰা যেটো যুদ্ধবিৰতি হৈছে 5 বজাৰ পৰা কোনো ধৰণে বোমা তেনেকুৱা ধৰণৰ কোনো হোৱা নাই বা বন্ধ কৰি দিয়া হৈছে গতিকে এতিয়া বাকিখিনি প্ৰতিৰক্ষা মন্ত্ৰালয় সংবাদমেলত হয়তো আটাইখিনি খবৰ আমি পাম আহিছো পাৰ্থ জয়শংকৰ বিদেশ মন্ত্ৰী তেওঁ এটা ব্ৰেকিং আছে কৈছে যে India and Pakistan have today worked out an understanding on stoppage of firing and military action. India has consistently maintained a firm and uncompromising stance against terrorism in its form and manifestation and will continue to do so. এইটো যদি এক প্ৰকাৰ কৈ দিব পৰা যায় ভাৰত আৰু পাকিস্তানে যুদ্ধবিৰতিত উপনীত হৈছে ষ্টপেজ অফ ফায়াৰিং গোলাবৰ্ষণ সমাপ্ত কৰাৰ এক আণ্ডাৰষ্টেণ্ডিং এক বুজাবুজিত উপনীত হৈছে কিন্তু নিলয় কিন্তু ভাৰতবৰ্ষই কেতিয়াও আপোচ নকৰে সন্ত্ৰাসবাদীৰ কাৰ্যকলাপ যি ধৰণৰে সেই সন্ত্ৰাসবাদীৰ কাৰ্যকলাপেই নহওক আপোচ নকৰে সদায় মখিমূৰ কৰি যাব যি ধৰণে 6 মে আৰু 7 মেৰ দুভাগ নিশা সন্ত্ৰাসবাদীৰ শিবিৰ পাকিস্তান অকুপাইড কাশ্মীৰ আৰু পাকিস্তানৰ পাঞ্জাবত নিৰ্মূল কৰা হল অনুৰূপ ধৰণে অনাগত সময়টো সন্ত্ৰাসবাদীৰ শিবিৰ সন্ত্ৰাসবাদীৰ কাৰ্যকলাপ ভাৰতবৰ্ষই নিৰ্মূল কৰি যাব নিলয় আৰু কিবা ক'ব বিচাৰিব না চক কথাটো হল যে ভাৰতবৰ্ষই স্পষ্ট কৰি দিছে যে আপোচ নকৰে সন্ত্ৰাসবাদী কাৰ্যকলাপ ভাৰতবৰ্ষৰ ভূমিত বা ভাৰতবৰ্ষৰ বাহিৰৰ পৰা ভাৰতবৰ্ষৰ বিপক্ষে যদি সন্ত্ৰাসবাদী গতিবিধি থাকে তেতিয়ালে এই প্ৰতিক্ৰিয়া আহি আছে পাৰ্থ কিছু ভাইসও আহি আছে আমাৰ আমি অলপকে আগবঢ়াই যাম কথাৰ মাজতে আমি আগবঢ়াই যাম छोड़ने का काम किया हमने पूरा एक जवाबदार देश और जवाबदार देश का जवाबदार नेतृत्व आम नागरिक को दुखी नहीं करना है इसका ध्यान रखते हुए वहाँ उन एयर बेसेस को हमने नहीं ध्वस्त किया हमने वहीं किया जो सैनिक एयर बेसेस थे उनको ध्वस्त करने का काम किया हमने जवाबदारी निभाई लेकिन पाकिस्तान ने नहीं निभाई और अब चूंकि युद्ध विराम हुआ है तो मैं जो सोचता हूँ कि जैसा कि मोदी जी ने कहा वैसा ही उन्होंने किया होगा আৰু ব্ৰেকিং নিউজ বিদেশ মন্ত্ৰী এছ জয়শংকৰৰ প্ৰতিক্ৰিয়া ইতিমধ্যে পাৰ্থই কৈছে মই আকৌ এবাৰ কৈ দিছো যুদ্ধ বিৰতিক লৈ ভাৰত পাকিস্তান সন্মত হৈছে ভাৰতৰ তৰফৰ পৰা এতিয়া কোৱা হৈছে যুদ্ধ বিৰতিক লৈ ভাৰত পাকিস্তান সন্মত হৈছে কিন্তু সন্ত্ৰাসবাদৰ বিৰুদ্ধে ভাৰতৰ দৃঢ় স্থিতি সদায় থাকিব সন্ত্ৰাসবাদৰ বিৰুদ্ধে কোনো ধৰণৰ আপোচ নকৰে ভাৰতে যি কোনো ধৰণৰ সন্ত্ৰাসবাদৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰিব ভাৰতে আকৌ এবাৰ কৈছো যুদ্ধ বিৰতিক লৈ বিদেশ মন্ত্ৰী এছ জয়শংকৰৰ প্ৰতিক্ৰিয়া যুদ্ধ বিৰতিক লৈ ভাৰত পাকিস্তান সন্মত হৈছে কিন্তু সন্ত্ৰাসবাদৰ বিৰুদ্ধে ভাৰতৰ দৃঢ় স্থিতি সদায় থাকিব সন্ত্ৰাসবাদৰ বিৰুদ্ধে কোনো ধৰণৰ আপোচ নকৰে ভাৰতে যি কোনো ধৰণৰ সন্ত্ৰাসবাদৰ বিৰুদ্ধে কঠোৰ স্থিতি ভাৰতে সদায় গ্ৰহণ কৰিব সন্ত্ৰাসবাদীক আক্ৰমণক ভাৰতে যুদ্ধ হিচাপে গণ্য কৰিব এই কথা দিনৰ ভাগতে কোৱা হৈছিল পাৰ্থ জনাই আছে অজিত ডোভাল ভাৰতৰ নিৰাপত্তা উপদেষ্টা তেওঁ প্ৰধানমন্ত্ৰীৰ বাসগৃহলৈ গৈ আছে বা উপস্থিত হলগৈ 7 লোক কল্যাণ মাৰ্গত প্ৰথম কথা আৰু নিলয় জয়শংকৰৰ যেটো মন্তব্য আপোচবিহীন স্থিতি ভাৰতবৰ্ষৰ সন্ত্ৰাসবাদৰ বিৰুদ্ধে সদায় থাকিব কেতিয়াও সন্ত্ৰাসবাদত আপোচ নকৰে অৰ্থাৎ আৰু তাৰ পিছত পাকিস্তানে ভাৰতবৰ্ষৰ সৈতে যুদ্ধবিৰতি বিচাৰিলে যুদ্ধবিৰতিৰ সহমত পোষণ কৰিলে অৰ্থাৎ ভাৰতবৰ্ষই পাকিস্তানৰ যিসমূহ সন্ত্ৰাসবাদী শিবিৰ ধ্বংস কৰি দিলে সেই কাৰ্যক পাকিস্তানে এক প্ৰকাৰ এতিয়া গ্ৰহণ কৰিবলৈ বাধ্য হল না এইটো ক্লিয়াৰ ইণ্ডিকেশ্যন আছিল যে টিট ফৰ টেট তুমি যি কৰিবা তাৰ প্ৰত্যুত্তৰ আমি দিম আৰু ভাৰতবৰ্ষই তেনেকুৱাকৈ প্ৰত্যুত্তৰ দিয়ে গৈছে ভাৰতবৰ্ষই যিসমূহ আক্ৰমণ কৰিছে সেইসমূহ কিন্তু সামৰিক অঞ্চলত কৰিছে অসামৰিক অঞ্চলত একো কৰা নাই ইনষ্টলেশ্যনত কৰিছে এয়াৰপৰ্টত কৰিছে পিছৰখিনি ডিফেন্স বেছত কৰিছে যিখিনি পাকিস্তানে যেতিয়া আমাৰ এয়াৰ ডিফেন্সত কৰিছে এয়াৰ ষ্টেচনত কৰিছে মিলিটাৰী বেছত আক্ৰমণ কৰিব কৰিছে জয়ছেলমেৰৰ পৰা লৈ পেলাই পোখৰাণলৈকে তেনেকুৱাকৈ ভাৰতৰ প্ৰতি উত্তৰ দিছে ভাৰতে কিন্তু এলচিৰ কাষত উৰি ৰাজৌৰি এইবোৰতো মানুহ মানে গাঁৱত আক্ৰমণ কৰিছে চেলিং কৰিছে আমাৰ ভাৰতীয় মানুহ মৰিছে তাত চ' তেনেকুৱাকৈ ভাৰতবৰ্ষই সেই কৰিব যোৱা নাই আৰু
এতিয়া ভাৰতবৰ্ষে এটা কথা স্পষ্ট কৰি দিছে যে যদি পাকিস্তানে যদি আকৌ উলংঘা কৰে বা যদি পাকিস্তানে সন্ত্ৰাসবাদী সমৰ্থন কৰি থাকে তেতিয়াহ'লে সেয়া সহ্য কৰা নহ'ব সহ্য কৰা নহ'ব মন কৰিব ভাৰতবৰ্ষই নিজৰ কাম কৰিলে পাকিস্তানে উচিত শিক্ষা পালে পাকিস্তান সমৰ্থিত সন্ত্ৰাসবাদীয়ে ভাৰতবৰ্ষত নৰসংহাৰ কৰিছিল ইয়াৰ প্ৰত্যুত্তৰ হিচাপে ভাৰতবৰ্ষই পাকিস্তান দুভাগ নিশা আক্ৰমণ কৰি পাকিস্তান অকুপাইড কাশ্মীৰ আৰু পাকিস্তানৰ পাঞ্জাবত প্ৰৱেশ কৰি ডাঙৰ ডাঙৰ দুটা সন্ত্ৰাসবাদী সংগঠন বিশ্বত সন্ত্ৰাসবাদ বিয়পোৱা দুটা সংগঠনৰ মুখ্য কাৰ্যালয় তছনছ কৰি পেলালে নিশেষ কৰি পেলালে আৰু তাৰ পিছত সেই কাৰ্য ভাৰতবৰ্ষই কৰাৰ পিছত পাকিস্তানে ধৃষ্টতা প্ৰদৰ্শন কৰি ভাৰতবৰ্ষৰ সামৰিক যিবোৰ স্থান সেই স্থানবোৰক আক্ৰমণৰ লক্ষ্য কৰি ল'লে ভাৰতবৰ্ষৰ হয় সম্মুখে ক'ব যাওঁ যে এই দুদিনৰ যি এটা এক্সাৰচাইজ আছিলে সেই এক্সাৰচাইজত কি হৈছে যে 9টা টেৰৰ কেম্প ডেষ্ট্ৰয় কৰা হৈছে ভাৰতবৰ্ষে ডেষ্ট্ৰয় কৰিছে টাৰ্গেট লস্কৰে তৈবা জৈছে মহম্মদ আৰু হিজবুল মুজাহিদিনৰ যিসমূহ ঠিকনা আছিলে সেই ঠিকনাসমূহ টাৰ্গেট কৰা হৈছে নিষ্ক্ৰিয় কৰা হৈছে হিজবুল মুজাহিদিন আৰু লস্কৰে তৈবাৰ নেতাসকলক মৰা হৈছে ডিপ ষ্ট্ৰাইক কিন্তু পাকিস্তানৰ ভিতৰত সোমাই গৈ মানে আমি ইছলামাবাদ ৰাৱলপিণ্ডিত গৈ ইনষ্টলেশ্যনত এটেক কৰিছে ভাৰতে পাঞ্জাৱ প্ৰভিন্সত কৰিছে তাৰপিছত এই আচলতে আমি ডিফেন্সৰ যিটো প্ৰেছ ৰিলিজ সেইখনে মই পঢ়ি শুনাইছোঁ এক্সপ'জ পাকিস্তানছ ফ্ৰেজাইল এয়াৰ ডিফেন্স পাকিস্তানৰ যিটো এয়াৰ ডিফেন্স ছিষ্টেম আছিলে সেই এয়াৰ ডিফেন্স ছিষ্টেম যে সক্ষম নহয় বা ভাৰতীয় যি আক্ৰমণ সেই আক্ৰমণক ভেদিবলৈ ৰুধিবলৈ আগৰ পৰা এটা অনুমান কৰিবলৈ সকলো ছেগমেণ্টতে বিফল হৈছে পাকিস্তানক তুৰ্কীয়ে ছাপ্লাই দিছে পাকিস্তানক চাইনাই ছাপ্লাই দিছে সেই গোটেই মেকানিজম যি ছাপ্লাই দিছে সেই ছাপ্লাই যে বা সেই যি প্ৰযুক্তি পাকিস্তানৰ হাতত আছে সেই প্ৰযুক্তিলৈ পাকিস্তানে মুঠৰ ওপৰত দুদিনো টিকিব নোৱাৰিলে আৰু কেনেকৈ এই যুদ্ধবিৰতি সম্ভৱ হ'ল কিছু সময়ৰ পিছত মিনিষ্ট্ৰী অফ ডিফেন্সৰ প্ৰতিৰক্ষা মন্ত্ৰণালয় এখন সংবাদমেল কেনেকৈ এই যুদ্ধবিৰতি সম্ভৱ হ'ল 5 বজাৰ পৰা ইতিমধ্যে এতিয়া 6:20 হৈছে 5 বজাৰ পৰা 1700 আৱাৰ্ছ আজিৰ দিনটোৰ 1700 আৱাৰ্ছ অৰ্থাৎ 5 বজাৰ পৰা দুইখন দেশে কোনো ধৰণে আকাশমাৰ্গ স্থলমাৰ্গ বা সাগৰত কোনো ধৰণৰ গুলি নুফুটাই তাৎক্ষণিক আৰু সম্পূৰ্ণ যুদ্ধবিৰতি ভাৰতবৰ্ষৰ বিদেশ মন্ত্ৰণালয়ে ইতিমধ্যে স্থিতি স্পষ্ট কৰি দিছে ডিজিএমৰ পৰ্যায়ত আলোচনা হৈছিল পাকিস্তানৰ ডিৰেক্টৰ জেনেৰেল অফ মিলিটাৰী অপাৰেশ্যনে ভাৰতবৰ্ষৰ ডিজিএমৰ সৈতে আলোচনাত মিলিব বিচাৰিছিল আলোচনাত মিলিত হোৱাৰ পিছত দুইখন দেশৰ ডিজিএমও এই ধৰণে সহমতত মিলিত হ'ল তাৰ অৰ্থ এইটো নহয় যে ভাৰতবৰ্ষই সন্ত্ৰাসবাদত আপোচ কৰিব ভাৰতবৰ্ষই 1 ইঞ্চিও সন্ত্ৰাসবাদত আপোচ কৰা নাই যি সময়ছোৱাত আচলতে পাকিস্তানে শান্তি বিচাৰি পেলাই আহ্বান কৰিছিলে সেই তাৰ কিছু মুহূৰ্তৰ পিছতে ভাৰতত প্ৰধানমন্ত্ৰী বাসগৃহত এক বৈঠক অনুষ্ঠিত হৈছিলে তাৰ পিছতে কোৱা হৈছিলে যে সন্ত্ৰাসবাদী আক্ৰমণক যুদ্ধ বুলিয়ে ধৰি লোৱা হ'ব ভাৰতৰ তৰফৰ পৰা তাৰ পৰৱৰ্তী সময়ত কেইটামান ঘণ্টাৰ পিছতে যুদ্ধবিৰতিৰ কথা কোৱা হ'ল আৰু যিহেতু আৰু বহুকেইটা ব্ৰেকিং আহিছে পাৰ্থ আপোনালোকে আকৌ এবাৰ কৈ দিব পাৰে তাৰ মাজতে NSA অজিত ডোভাল এতিয়া প্ৰধানমন্ত্ৰীগৰাকীৰ ঘৰলৈ গৈছে বাসগৃহলৈ গৈছে সেয়াও এটা ব্ৰেকিং কিন্তু আৰু কেইবাটাও ব্ৰেকিং আছে পাৰ্থ এবাৰ আপোনালোকে জনাব পাৰে দৰ্শকসকলক বহুকেইটা ব্ৰেকিং আছে নিলয় কৈ দিয়ক পাকিস্তান এয়াৰ স্পেচত কি হৈছে পাকিস্তানৰ যে এয়াৰ স্পেচ সেই এয়াৰ স্পেচ আকৌ মুকলি কৰি দিয়া হ'ল পাকিস্তানৰ এয়াৰ স্পেচ সম্পূৰ্ণভাৱে বন্ধ কৰি দিয়া হৈছিলে সেই এয়াৰ স্পেচ মুকলি কৰি দিলে এটা ক্লিয়াৰ ইণ্ডিকেশ্যন যে এতিয়া পাকিস্তানে ধৰি লোৱা হৈছে পাকিস্তানে ঘোষণাই কৰিছে যে তাৰ পৰিস্থিতি একেবাৰে সামান্য হৈছে 5 বজাৰ লগে লগে এয়াৰ স্পেচ কাৰণ পাকিস্তানে কোৱাই হৈছিলে যেনেকুৱাকৈ আমাৰ পাকিস্তানে যি ধৰণে এয়াৰ এটেক কৰিছিলে এয়াৰ এটেকৰ আগত যেনেকুৱাকৈ চিভিল এয়াৰলাইন্স আগত ৰাখি পেলাই এটেক কৰিছিলে শিল্ড হিচাপে ব্যৱহাৰ কৰিছিলে এতিয়া আৰু সেই সম্ভাৱনা নাই তো সেই গতিকে সকলো এটা কথা এইখিনিত খুব জৰুৰী যে পাকিস্তানে কিন্তু ভাৰতৰ পাকিস্তানৰ এয়াৰ স্পেচেদি ভাৰতৰ বিমানসমূহ যোৱাটো বন্ধ কৰিছিলে সেই গতিকে আমি গুজৰাটেৰে হৈ ঘূৰি আৰৱ সাগৰৰ ওপৰেদি গৈ পেলাই ডুবাই বা চাউদি আৰবে যাবলগীয়া হৈছিলে সেই আৰু প্ৰতিবন্ধতা নাই এতিয়া এয়াৰ স্পেচ খুলি দিছে ভাৰতীয় বিমান এতিয়া ওপৰেদি যাব পাকিস্তানে এয়াৰ স্পেচ খুলি দিছে ভাৰতেও চাগে ৰেচিপ্ৰকেট কৰিব পাকিস্তান ৰিঅপেন্ড ইটছ এয়াৰ স্পেচ অন Saturday following a ceasefire agreement with India the Pakistan Airport Authority said Pakistan airspace has been fully reopened for all types of flights said PAA গতিকে পাকিস্তানৰ আকাশমাৰ্গ মুকলি কৰি দিয়া হৈছে সকলো ধৰণৰ বিমানৰ কাৰণে আৰু ডোনাল্ড ট্ৰাম্পৰ সেই একশত মন্তব্যৰ পিছত পাকিস্তানে তাৎক্ষণিকভাৱে এই সিদ্ধান্ত গ্ৰহণ কৰিছে ভাৰতে কেনেকৈ ৰেচিপ্ৰকেট কৰে সেয়া লক্ষণীয় হ'ব ভাৰতে কিন্তু স্পষ্ট কৰি দিছে ডিজিএমৰ পৰ্যায়তহে আলোচনা আৰম্ভ কৰিব ডিজিএমৰ পৰ্যায়ত আলোচনাবোৰ তেতিয়াহে হয় যেতিয়া দুইখন দেশৰ মাজত
দুইখন দেশৰ মাজত গোলাবৰ্ষণ বা গুলীবৰ্ষণ চলি থাকে এই গোলাবৰ্ষণ বা গুলীবৰ্ষণ বন্ধ কৰিবলৈ ডিজিএমৰ পৰ্যায়ত আলোচনা হয় ডিজিএমৰ পৰ্যায়ত দেশৰ নীতিক লৈ কিন্তু আলোচনা নহয় দুখন দেশৰ মাজত হিষ্টেৰিকেলি বুৰঞ্জীমূলকভাৱে বা দীৰ্ঘদিনে যদি কিবা সংঘাত হৈ আছে সেই সংঘাত নিৰাময়ৰ কাৰণে কিন্তু ডিজিএমৰ পৰ্যায়ত মিটিং নহয় সেই সংঘাত নিৰাময়ৰ কাৰণে দুইখন দেশৰ শীৰ্ষ নেতৃত্বই পলিটিকেল লিডাৰশ্বিপে বৈঠকত মিলিত হয় কিন্তু ভাৰতবৰ্ষই স্পষ্ট কৰি দিছে ভাৰতবৰ্ষ ডিজিএমৰ পৰ্যায়তহে আলোচনাত মিলিত হ'ব 12 তাৰিখে মিটিং আছে নহয় জানো ডিজিএমৰ প্ৰথমখন মিটিং 12 তাৰিখে আছে হয় 12 তাৰিখে আছে কোন স্থানত মিটিং হ'ব বা টেলিফোনিক মিটিং হ'ব বা হে অনলাইন মিটিং হ'ব বা একেবাৰে ফিজিক্যালি আহি 12 তাৰিখে ষ্টেটমেণ্ট ফ্ৰম ফৰেন সেক্ৰেটাৰী 12 তাৰিখে 12 বজাত 1200 আৱাৰ্ছত talks will again held. The Director General of Military Operations will talk again on 12th of May at 1200 hours. অর্থাৎ 12 মে এখন দেখে নিজকে সময় দিছে সেইখন সময় দিছে ৰিষ্ট্ৰেইন কৰিবলৈ বা এই সিজফায়াৰ যিখিনি প্ৰটোকল আছে সেই প্ৰটোকলখিনি পালন কৰিবলৈ ৰাজৌৰী সীমান্তৱৰ্তী ৰাজৌৰী তাত চেলিং হৈ আছে বহু লোকৰ প্ৰাণ গৈছে ৰাজৌৰীত এতিয়া আনন্দ উল্লাস হৈছে সকলোৱে এই সিজফায়াৰ ঘোষণাটো ওয়েলকাম কৰিছে স্বাগতম কৰিছে তেখেতসকলে কৈছে যে কেৱল মাত্ৰ পাকিস্তানে এয়া নিশ্চিত কৰিব লাগে যে আৰু কোনো সন্ত্ৰাসবাদীৰ আক্ৰমণ ভাৰতত হ'ব নেলাগে আৰু যেহেতু মাজত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি সোমাইছে আৰু সকলোতকৈ প্ৰথমতে মাৰ্কিন যুক্তৰাষ্ট্ৰপতিগৰাকীয়ে ট্ৰুথ ছ'চিয়েলত মন্তব্য প্ৰদান কৰিছে আৰু ভাৰতৰ পাকিস্তানৰ সিজফায়াৰৰ কথা ঘোষণা কৰিছে তেনেস্থলত মাৰ্কিন যুক্তৰাষ্ট্ৰই গ্যাৰেণ্টি ল'ব লাগিব পাকিস্তান সমৰ্থিত সন্ত্ৰাসবাদীয়ে যাতে ভাৰতবৰ্ষত কুটাঘাত সংগঠিত কৰিব নোৱাৰে বা নকৰে বা পাকিস্তানৰ সেনাৰ নেতৃত্বই আসিম মুনিৰ সদৃশ ৰেডিকেল জেনেৰেলৰ নেতৃত্বই যাতে সন্ত্ৰাসবাদীক সমৰ্থন নিদিয়ে তাৰ গ্যাৰেণ্টি কিন্তু মাৰ্কিন প্ৰধান ৰাষ্ট্ৰপতিগৰাকীয়ে ল'ব লাগিব ভাৰতে স্পষ্ট কৰি দিছে ভাৰতে সন্ত্ৰাসবাদৰ সৈতে কেতিয়াও আপোচ নকৰে পাকিস্তান সমৰ্থিত সন্ত্ৰাসবাদী যদি ভাৰতত পুনৰ প্ৰৱেশ কৰে পুনৰ কুটাঘাত যদি কৰিবলৈ চেষ্টা কৰে ভাৰতে ইয়াৰ উচিত প্ৰত্যুত্তৰ দিব যি প্ৰত্যুত্তৰ ভাৰতে 7 আৰু 6 আৰু 7 মে দুভাগ নিশা দিছিলে যি প্ৰত্যুত্তৰ দিয়াৰ ফলত পাকিস্তানৰ 9 স্থানৰ যিবোৰ সন্ত্ৰাসবাদী ঘাটি সেই ঘাটিবোৰ ধুলিস্বাদ হৈ গৈছিল মাটিৰ লগত মিলি গৈছিল প্ৰধানমন্ত্ৰী ভাষাত মাটিৰ লগত মিলি গৈছিল গতিকে ৰাষ্ট্ৰপতি যুদ্ধবিৰতি ঘোষণা কৰা হল ঠিক আছে এয়াৰ স্পেস মুকলি কৰি দিয়া হল পাকিস্তানৰ যিবোৰ সীমান্ত অঞ্চল আছিল যথেষ্টখিনি তাত ক্ষয়ক্ষতি হল তাত কেজুৱেলিটিও হল উৰিতে চাওক আপুনি কিমান কেটা ঘৰ ধ্বংস হৈ গল ঠিক তেনেধৰণে ৰাজৌৰীত হল গতিকে সেইসমূহ হল আজি দুটা দিনত ভাৰতে একো কৰা নাছিলে যি কৰিছিল পাকিস্তানে ড্ৰোনেৰে আক্ৰমণ কৰিছিল অৱশেষত যেটা বুজি পালে যে ভাৰতৰ 16 লাখ সেনা আৰু তেওঁলোকৰ 6 লাখ সেনা যেটা অংক কৰি বুজি পালে যে সম্পূৰ্ণৰূপে শূন্য তেওঁলোকৰ সবাতোকৈ শক্তিশালী অস্ত্ৰ শক্তিশালী ৰকেট পঠোৱাৰ পিছত সেয়াও যেটা ধ্বংস হৈ গল তেতিয়া শান্তি বিচাৰিলে কিন্তু বহুত কম সময়ৰ ভিতৰতে এই মধ্যস্থতাকাৰী সহযোগত আলোচনাৰ মাধ্যমেৰে বৰ্তমান যুদ্ধবিৰতি ঘোষণা কৰা হল এটা পাকিস্তানক বিশ্বাস কৰাটো সবাতকৈ ডাঙৰ কথা কিমান দিনলৈ এটা তাতকৈ আপুনি ইতিমধ্যে আৰু বহুখিনি ব্ৰেকিং আমাৰ হাতত আহিব হয়তো আহি আছে নিলয় ভট্টে চাই আছে আমাৰ দৰ্শকসকলক জনাম আপুনি কৈছে বহু কেইটা ঘৰ ভাঙিলে বহু লোকৰ মৃত্যু হল পাকিস্তানৰ সেলিংত ঘৰবোৰ পুনৰ নিৰ্মাণ কৰিব পৰা যাব কিন্তু যিসকল লোকৰ মৃত্যু হল তেওঁলোক কিন্তু ঘূৰি নাহে যুদ্ধ সন্ধি এইবোৰ চলি থাকিব কিন্তু আমিবোৰৰ নিচিনাকৈ থাকিব লাগিব জীয়াই থাকিব লাগিব সীমান্তত যিয়ে ঘৰ বান্ধিছিল যি সীমান্তত নিগাজিকৈ আছে আজি বহু দশক ধৰি তেওঁলোকৰ মৃত্যু হৈছে তেওঁলোক কিন্তু ঘূৰি নাহে তেওঁলোকৰ পৰিয়ালৰ যি লছ সেই লছ কিন্তু কোনো ধৰণৰ ধনৰ যি সাহায্য সেই সাহায্যৰে তেওঁলোকৰ যি লছ সেই লছ পূৰণ কৰিব পৰা নাযায় যুদ্ধ সন্ধি এইবোৰ চলি থাকে কিন্তু তাৰ মাজতে মৃত্যু হয় নিৰীহ লোকৰ যি কি নহওক আজি ভাৰত আৰু পাকিস্তান যুদ্ধবিৰতিত উপনীত হ'ল যুদ্ধবিৰতি বন্ধ হ'ল শেহতীয়াকৈ তাৎক্ষণিকভাৱে যুদ্ধবিৰতি বন্ধ হ'ল কিন্তু যিসকল লোকৰ প্ৰাণ গ'ল সেইসকল লোক ঘূৰি নাহে মই পুনৰ কৈছোঁ তেওঁলোকৰ পৰিয়ালেহে উপলব্ধি কৰিব পাৰে তেনেধৰণে অকাল মৃত্যু যদি কাৰোবাৰ হয় কেনেধৰণৰ এক পৰিস্থিতি ঘৰখনৰ হয় ভৱিষ্যতৰ কাৰণে কেনেধৰণৰ পৰিৱৰ্তন সেই ঘৰখনলৈ আহে গতিকে পুনৰ ভাৰতবৰ্ষৰ দৃষ্টিভংগীৰ পৰা যদি আমি গোটেই বিষয়টো বিশ্লেষণ কৰোঁ ভাৰতবৰ্ষই এটা শিক্ষা পাকিস্তানক দিলে আৰু যদি নতুন খবৰ কিবা আছে আপোনাৰ পৰা জানিব বিচাৰিম নতুন খবৰ পাকিস্তানৰ এয়াৰ স্পেচ হয় ডিফেন্সৰ প্ৰেছ ব্ৰিফিং আছে সেই ডিফেন্সৰ মিনিষ্ট্ৰি অফ ডিফেন্সৰ প্ৰেছ ব্ৰিফিঙত আমি আৰু কিছু তথ্য জানিম যে কেনেকুৱা ধৰণে এটেক কৰা হৈছিল আৰু কিহৰ বাবে এই আজিৰ যি সিদ্ধান্ত সেই সিদ্ধান্ত উপনীত হ'বলগীয়া হৈছিল মোৰো এটা প্ৰশ্ন তোমালৈ থাকিল যে এই যে অপাৰেশ্যন সেন্দুৰ সেই অপাৰেশ্যন সেন্দুৰ
সফলতাৰে সম্পন্ন হ'ল অপাৰেশ্যন সিন্দুৰ সম্পূৰ্ণৰূপে নিলয় সফলতাৰে সম্পন্ন হ'ল কাৰণ অপাৰেশ্যন সিন্দুৰ হৈছে সেইটো অপাৰেশ্যন যিটো অপাৰেশ্যনৰ যোগেদি ভাৰতবৰ্ষই ন্যায় প্ৰদান কৰিলে নিলয় সেই কেইগৰাকী 26 গৰাকী মহিলাক তাৰে যি 25 গৰাকী মহিলাৰ কপাল লুকা হৈছিল যি 26 গৰাকী মহিলা বিধৱা হৈছিল যি 26 গৰাকী মহিলা তেওঁলোকৰ স্বামীক হেৰুৱাইছিল সেই 26 গৰাকী মহিলাৰ काम करेंगे। उमर साहब आज आप जम्मू में थे, यू हैड अ फर्स्ट हैंड स्टॉक ऑफ द सिचुएशन देयर, सो आफ्टर मार्च जो अब सीज फायर का है व्हाट्स योर प्लान? अब नुकसान बहुत हुआ है, नुकसान जम्मू शहर में हुआ है, लेकिन जम्मू शहर से बाहर अगर हम बात करें पुंछ शहर को बहुत ज़्यादा जो है डेवस्टेट किया हुआ है। कल रात को रजौरी में बहुत नुकसान हुआ, टंगधार पहले दिन से निशाना बना है। तो जैसे मैंने अभी कहा डीसीज़ को वाज़िया हिदायत दी गई है कि वो फौरी तौर डैमेज का जो है फाइनल असेसमेंट करके वो असेसमेंट हम तक पहुंचाएं ताकि हम इन घरों को रिलीफ जो है पहुंचाना शुरू करें। इसके साथ साथ कई दिनों से अब हवाई अड्डा हमारा बंद रहा है, उम्मीद करते हैं कि सीज़ फायर के बाद दोबारा हवाई अड्डा खुलेगा और हमारे जो यहाँ से हाजी हज करने के लिए जिनको निकलना था हम भेज नहीं पाए, इंशाल्लाह जैसे ही हवाई अड्डा खुल जाता है तो हम दोबारा हमारे अपने हाजियों को यहाँ से रवाना करना शुरू कर देंगे। वो हमने जो कीमती जानें गई हैं वहाँ पे हमने थोड़ा सा कॉम्पनसेशन का ऐलान किया है, लेकिन उसके साथ साथ अब जहाँ लोग ज़ख्मी हुए हैं उन्हें भी हमें मुआवजा देना होगा, कॉम्पनसेशन देना होगा। और जैसे मैंने अभी कहा जहाँ जहाँ प्रॉपर्टी का नुकसान हुआ है वहाँ पे भी। ओके, थैंक यू। बिल्कुल सर जी, अगर हम ब्लॉक चौकीवाल की बात करेंगे यहाँ पे काफ़ी नुकसान हुआ है। और दूसरा जो एक और चीज़ है, नुकसान होने के साथ साथ जो हमारे बच्चे थे, बुज़ुर्ग थे, वो बहुत डरे हुए थे, लोग अपने घरों को छोड़ने पे मजबूर हुए थे। तो अपने सोशल मीडिया के द्वारा हमने देखा कि डोनाल्ड ट्रंप का एक ट्वीट आया, हम इस पर बहुत खुशाइंद बात है। भी कोई जंग के साथ नहीं है, जंग में कोई भी जो है मसला हल नहीं होता है, सिर्फ डायलॉग से ही होता है। बातचीत ही किसी भी मसले का हल डायलॉग है। तो हम खुश हैं, बहुत खुश हैं, क्योंकि हमारे लिए मुसीबत है। आज 4-5 दिन हो गया, छोटा बच्चा नींदर भी नहीं करता है और मरने के काबिल रह गया। अब कहीं बच्चा किसने कहाँ डाला, लड़ाई से कोई बात हल नहीं होता है। बैठो और तीसरा मुल्क कोई बड़ा कोई जो समझदार होगा उसके बीच में रखो और मसला हल करो। हम बहुत खुश हो गए, पिछले 4-5 दिनों से हम परेशान हो गए हैं क्योंकि दोनों तरफ जो गोलाबारी हो रही थी, हम पूरे मतलब पूरा गांव यहाँ से परेशान था। छोटे बच्चे, बूढ़े, बुजुर्ग जो कुछ भी थे, मतलब दिन को घर में रहते थे, शाम को मतलब हमको अलग अलग गाँव में शिफ्ट होना पड़ता था इसी फायरिंग की वजह से। अब हम बहुत खुश हैं कि सीज़ फायर हो गई। तब तक ये तनाव रहेगा और सीज़ फायर हुआ है, अच्छी बात है, लेकिन आगे से इस किस्म की घटना नहीं होनी चाहिए। I congratulate both sides. I'm glad that there is a ceasefire because now we won't see the kind of loss of lives of innocent people who have nothing to do with the war. It's the soldiers who are martyred. It are innocent people who are killed, children, women, elderly people with nothing to do with this conflict. And why should that happen? The reason why it has happened is because from Pakistan, the territory of Pakistan, you have terrorist activities. This has not happened for the first time. It's been happening for decades now. They must stop this. They must make sure that these terrorist camps are done away with and that they don't become the hotbed of terrorism in this country. As long as that continues, this conflict will continue and a temporary ceasefire will never be permanent. Fire has been declared. Peace is essential. We need to have more details. But I'm very glad India never wanted a long-term war. What India wanted was, indeed, to teach the terrorists a lesson. I believe that lesson has been taught. The other details are not yet clear. Let's find out more. Thanks so much. আৰু আমি আকৌ এবাৰ এইখিনি উল্লেখ কৰিম সকলোৰে বাবে এই মুহূৰ্তত সোৱা যিসকল লোকে বৰ্তমান এই মুহূৰ্তত সংযুক্ত হৈছে তেওঁলোকৰ বাবেও যে যুদ্ধবিৰতি ঘোষণা কৰা হৈছে
ভাৰত আৰু পাকিস্তানৰ যুদ্ধ বিৰতিক লৈ ভাৰত পাকিস্তান সন্মত হৈছে কিন্তু সন্ত্ৰাসবাদৰ বিৰুদ্ধে ভাৰতৰ দৃঢ় স্থিতি সদায় থাকিব সন্ত্ৰাসবাদৰ বিৰুদ্ধে ভাৰতে কোনো ধৰণৰ আপোচ নকৰে এক প্ৰকাৰ ভাৰতে এক শিক্ষা দিলে পাকিস্তানক এবাৰ সংবাদমেল আৰম্ভ হ'ব আমি পুনে পুনে সংবাদমেললৈ যাম প্ৰতিক্ৰিয়াসমূহ আমি শুনালো আৰু বিশেষকৈ সীমান্ত অঞ্চলত যথেষ্টখিনি ক্ষয়ক্ষতি হৈছে এদিকে তেওঁলোকে সুখী অনুভৱ কৰিছে I welcome you to this press briefing on Operation Sindoor and related developments. We have with us Commodore Ravi Nair, Colonel Sophia Qureshi, and Wing Commander Vyomika Singh to brief you. With that, I hand over the floor to Commodore Nair. Since the tragic events at Pahalgam, you're aware that our responses have been measured and very responsible. Details of these have been shared with you over the past few days through our various press briefings. What has also happened is that there is a significant amount of misinformation that is being undertaken from the other side. And as a professional military organization, we thought it is also our duty to dispel those misinformation aspects, as also state the facts of the case as they stand. Towards that, I will now hand over to my colleague, Colonel Qureshi. नमस्कार अब मैं आपको पाकिस्तान की मिस इन्फॉर्मेशन कैंपेन के बारे में अवगत कराऊंगी पहला पाकिस्तान ने यह क्लेम किया कि उसने अपने JF-17 से हमारे S-400 व ब्रह्मोस मिसाइल बेस को नुकसान पहुंचाया जो कि बिल्कुल गलत है दूसरा उसका ये भी मिस इन्फॉर्मेशन कैंपेन था कि हमारी एयरफील्ड्स जो कि सिरसा जम्मू पठानकोट बठिंडा नलिया और भुज में हैं ये उसका मिस इन्फॉर्मेशन भी बहुत गलत है तीसरा पाकिस्तान के मिस इन्फॉर्मेशन कैंपेन के मुताबिक हमारे एम्यूनिशन डम्प्स जो चंडीगढ़ और बियास में हैं उसका डैमेज हुआ यह भी बिल्कुल गलत है हमने आपको मॉर्निंग ब्रीफिंग में बताया था विद फैक्ट्स एंड फिगर के साथ कि ये सारी चीज़ें बिल्कुल सही सलामत हैं अब मैं आपको बताना चाहती हूँ कि पाकिस्तान के एक प्रेस कॉन्फ्रेंस में ये बात की गई थी कि उनके सीनियर मिलिट्री ऑफिसर्स जो कि पूरी तरह से ये भ्रामक हैं और तथ्यों से दूर हैं कि पाकिस्तान की ओर से ये झूठा आरोप भी लगाया जा रहा है कि भारतीय सेना ने मस्जिदों को नुकसान पहुंचाया मैं इससे बिल्कुल स्पष्ट करना चाहती हूं कि इंडिया इज़ ए सेक्युलर नेशन और हमारी सेना भारत के कॉन्स्टिट्यूशनल वैल्यूज़ की एक बहुत प्यारी झलक है इंडियन आर्म्ड फोर्सेस ने पाकिस्तान को बहुत भारी नुकसान पहुंचाया उनके मिलिट्री इंफ्रास्ट्रक्चर्स को चाहे वो लैंड एसेट्स हों या फिर उनके एयर एसेट्स यही नहीं इंडियन आर्म्ड फोर्सेस ने पाकिस्तान की एयरफील्ड्स स्कर्दू जकोबाबाद सरगोदा और बुलारी को बहुत नुकसान पहुंचाया इसके अलावा पाकिस्तान के एयर डिफेंस सिस्टम रडार सिस्टम उनको भी एयर स्पेस में अनटेनेबल किया यह भी बताना चाहती हूं कि लाइन ऑफ कंट्रोल के पास पाकिस्तान के कमांड एंड कंट्रोल लॉजिस्टिक इंस्टॉलेशंस और उनके मिलिट्री इंफ्रास्ट्रक्चर्स मिलिट्री पर्सनल्स का इतना भारी नुकसान हुआ कि पाकिस्तान की ऑफेंसिव व डिफेंसिव कैपेबिलिटी को नष्ट कर दिया गया अंत में मैं फिर से ये बात दोहराना चाहूँगी इंडियन आर्म्ड फोर्सेस पूरी तरह से तैयार है सतर्क है और भारत की संप्रभुता और अखंडता की रक्षा के लिए पूरी तरह से कमिटेड है धन्यवाद जय हिंद So several attempts were made by Pakistan on spreading a misinformation campaign, as we have seen for the last few days. There were attempts made to say that our S-400
at a northern base was destroyed, which was completely false, and that it was destroyed by a JF-17, it was a false information. Also, that the BrahMos installation was attacked and it was destroyed was false. The destruction of airfields at Srinagar, Jammu, Pathankot, Bhuj, Nalia, etc. was also a false claim. The forward ammunition dump at Chandigarh and Beas are also fit and fine, and we showed you these in the photographs in the morning briefing today. Also, there was a certain different way of miscampaign that the Pakistan conducted by its press conferences, which was conducted in a manner which was completely misleading and devoid of facts. Pakistan has been spreading fabricated allegations that the Indian armed forces have targeted mosques. Let us make this very clear here that India is a secular nation and the Indian armed forces are a reflection of our constitutional values. We hold every place of worship of all faiths in the highest regard. Our operations have been aimed exclusively at terrorist camps and facilities being used for anti-India activities. No religious sites, I repeat, no religious sites have been targeted by the Indian armed forces. Over the past few days, as we have seen, Pakistan has suffered very heavy and unsustainable losses after it has given us an unprovoked attack on our installations. It has suffered losses in both land and air. There has been an extensive damage to the crucial Pakistani air bases like Skardu, Sargodha, Jacobabad and Bholari. In addition, a loss of AD weapon system and radars made the defense of Pakistani airspace untenable. Across the line of control, extensive and precise damage to military infrastructure and command control centers and logistic installations. In addition to that, 2 military personnel had led to complete breakdown of its defensive and offensive capability and also Pakistani morale. In conclusion, let me reiterate that whilst we will be adhering to the understanding that has been reached today, that is the Indian Army, the Indian Navy, and the Indian Air Force, we remain fully prepared and ever vigilant and committed to defending the sovereignty and integrity of the motherland. Every misadventure by Pakistan has been met with strength, and every future escalation will invite a decisive response. We remain fully operationally ready to launch whatever operations may be required in defense of the nation. Thank you very much, ladies and gentlemen. Thank you. With that, we come to the closure of this briefing. Thank you very much. Chali. সংবাদ মেলৰ অন্ত পৰিল ভাৰতীয় সেনাই পাকিস্তানৰ বিস্তৰ ক্ষতি কৰিছে এলঅচিত পাকিস্তানৰ প্ৰতিৰক্ষা বিস্তৰ ক্ষতি হৈছে এলঅচিত পাক সেনা অন্তৰ্গাঁথনি বৃহৎ ক্ষতি হৈছে পাকিস্তানে বহু মিছা খবৰ বিয়পাই দিছিল পাকিস্তানে বহুখিনি মিছা কথা কৈছিল আমি পাকিস্তানৰ কোনো মছজিদত আক্ৰমণ কৰা নাই পাকিস্তানৰ মিথ্যাচাৰ এয়া ভাৰতীয় সেনাই পাকিস্তানৰ সেনাৰ বিস্তৰ ক্ষতি কৰিলে এই দুটা দিন ধাৰাবাহিকভাৱে পাকিস্তানে যি ধৰণে আক্ৰমণ কৰিলে ৰকেট নিক্ষেপ কৰিলে মিসাইল নিক্ষেপ কৰিলে ড্ৰোন নিক্ষেপ কৰিলে হিয়া সমুলনছে ধ্বংস কৰিলে ভাৰতৰ এয়াৰ ডিফেন্স সিস্টেমে হিয়া সকলে জানে সকলে দেখা কথা তাৰ মাজতে পাকিস্তানৰ মিথ্যাচাৰ কথা এই সংবাদ মেলত এই কথা উল্লেখ কৰিলে প্ৰসংগ পুনৰ এবাৰ যুদ্ধবিৰতি যিয়ে নহওক সন্ত্ৰাসবাদক প্ৰশ্ৰয় দিয়া নহব এই কথা ভাৰতে কঠোৰ সকিয়নি ইতিমধ্যে দিছে কিন্তু এটা উচিত শিক্ষা পাকিস্তানে এবাৰ পাইছে পাৰ্থ হয় দিয়া প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ সংবাদ মেল ইতিমধ্যে সমাপ্ত হৈছে আৰু প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ সংবাদ মেলত স্পষ্ট কৰি দিয়া হৈছে ভাৰতৰ নৌসেনা বায়ু সেনা আৰু স্থল সেনা সম্পূৰ্ণৰূপে সক্ৰিয় হৈ আছে সম্পূৰ্ণৰূপে তৈয়াৰ হৈ আছে ফুল ৰেডিনেছত আছে যিকোনো ধৰণৰ মিছ এডভেঞ্চাৰ অপচেষ্টা পাকিস্তানৰ অপচেষ্টাৰ প্ৰতিক্ৰিয়া তাৎক্ষণিকভাৱে দিবলৈ সাজু হৈ আছে ভাৰতৰ নৌসেনা বায়ু সেনা আৰু স্থল সেনা যদিও বা ডিজিএমৰ পৰ্যায়ত যুদ্ধবিৰতি ঘোষণা কৰা হৈছে আজিৰ 5 বজাৰ পৰা
আজি 5 বজাৰ পৰা কোনো ধৰণৰ গুলীবৰ্ষণ বা গোলাবৰ্ষণ নহয় তাৰ অৰ্থ এইটো নহয় যে ভাৰতবৰ্ষৰ নৌসেনা স্থলসেনা বায়ুসেনা সাজু হৈ থকা নাই সম্পূৰ্ণৰূপে সাজু হৈ আছে মাদাৰলেণ্ড শব্দটো ব্যৱহাৰ কৰিছে সেনাৰ শীৰ্ষ বিষয়া ৰবি নাৰায়ণে তেওঁ স্পষ্ট কৰি দিছে ভাৰতৰ ভূমিত যদি কিবা তেনেধৰণৰ কুটাঘাটৰ কথা চিন্তাও কৰে পাকিস্তানে তাৰ প্ৰত্যুত্তৰ দিবলৈ সম্পূৰ্ণৰূপে সাজু ভাৰতবৰ্ষৰ তিনিওটা বাহিনী আৰু তাৰ সমান্তৰালে জয়শংকৰে ইতিমধ্যে কৈছে ভাৰতবৰ্ষই সন্ত্ৰাসবাদৰ সৈতে কেতিয়াও আপোচ নকৰে সন্ত্ৰাসবাদীৰ কাৰ্যকলাপ কুটাঘাটৰ প্ৰত্যুত্তৰ প্ৰতিক্ৰিয়া দি থাকিব ছফিয়া কুৰেশী আৰু ভূমিকা সিঙে স্পষ্ট কৰি দিছে ভাৰতবৰ্ষই পাকিস্তানৰ মছজিদত আক্ৰমণ কৰা নাই কোনো ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠানক আক্ৰমণ কৰা নাই ভাৰতবৰ্ষই মাত্ৰ 6 আৰু 7 মেৰ দুভাগ নিশা আক্ৰমণৰ লক্ষ্য কৰি লৈছিল পাকিস্তানৰ 9 স্থানৰ সন্ত্ৰাসবাদীৰ শিবিৰ সন্ত্ৰাসবাদীৰ ঘাটি য'ত আছিলে জৈশে মহম্মদৰ মুখ্য কাৰ্যালয় য'ত আছিল লস্কৰে তৈয়বাৰ মুখ্য কাৰ্যালয় স্পষ্ট কৰি দিছে ভাৰত এখন ধৰ্মনিৰপেক্ষ দেশ সেকুলাৰ কাণ্ট্ৰি ভাৰতবৰ্ষ এখন ধৰ্মনিৰপেক্ষ দেশ আৰু সেই ধৰ্মনিৰপেক্ষ চৰিত্ৰ ভাৰতবৰ্ষৰ সংবিধান প্ৰদত্ত এক কথা সংবিধানত এনশ্ৰাইন কৰা আছে ভাৰতবৰ্ষ যে এখন ধৰ্মনিৰপেক্ষ দেশ এই কথা স্পষ্ট কৰি দিছে সমগ্ৰ বিশ্ববাসীক মূলতঃ পাকিস্তানৰ কৰ্নেল ছফিয়া কুৰেশী আৰু উইং কমাণ্ডাৰ ভূমিকা সিঙে ভাৰতবৰ্ষই আক্ৰমণ কৰিছে মছজিদক নহয় ভাৰতবৰ্ষই আক্ৰমণ কৰিছে সন্ত্ৰাসবাদীৰ ঘাটিক আৰু যি ধৰণে মিছ ইনফৰমেশ্যন ভুৱা বাতৰি পাকিস্তানে বিয়পাইছিল ভাৰতৰ সেনাবাহিনীয়ে নৌসেনা স্থলসেনা বায়ুসেনাই একোটা ভুৱা বাতৰি যে ভুৱা সেই তথ্য উন্মোচন কৰি সেই তথ্য ৰাইজৰ হাতত দাঙি ধৰিছে পাকিস্তানে যি ধৰণে ভুৱা বাতৰিৰে প্ৰচাৰ চলাইছিলে সেই প্ৰচাৰ এক প্ৰকাৰ মকিমূৰ কৰিছে ভাৰতীয় সেনাবাহিনীয়ে শ্ৰীনগৰ বা জম্মু বা পাঠানকোটৰ এয়াৰবেছত বা সামৰিক ঘাটিত পাকিস্তানে কোনো ধৰণৰ আক্ৰমণ কৰা নাই সেই কথা স্পষ্ট কৰি দিছে কুৰেশী আৰু সিঙে ভূমিকা সিঙে তাৰ বিপৰীতে ভাৰতবৰ্ষই কেনেকৈ পাকিস্তানৰ এয়াৰ ডিফেন্স সিস্টেম টছ কৰি দিলে একাধিক জেগাত সেই কথাও স্পষ্ট কৰি দিছে সংবাদমেলত ইতিমধ্যে সংবাদমেলৰ পোনপটীয়া সম্প্ৰচাৰ নিউজ18 দৰ্শকে শুনিবলৈ পালে এই যি সংবাদমেল তিনিওজন ব্যক্তিৰ শীৰ্ষ বিষয়াৰ প্ৰতিৰক্ষা মন্ত্ৰণালয়ৰ সেই সংবাদমেলৰ ট্ৰেন্সক্ৰিপ্টটো আমাৰ হাতলৈ আহিব তেতিয়া আমি সবিস্তাৰে বৰ্ণনা কৰিম ইতিমধ্যে তেওঁলোকে যিখিনি ক'লে আমি দৰ্শকক দেখুৱালো সেইখিনি পুনৰ স্পষ্ট কৰি দিছো সংবাদমেলত স্পষ্ট কৰি দিয়া হৈছে মাদাৰলেণ্ড মাতৃভূমিৰ মুঠৰ ওপৰত পাৰ্থ যুদ্ধ বিৰতি ঘোষণা কৰা হ'ল যুদ্ধ বিৰতি হ'ল মধ্যস্থতা পাকিস্তানৰ এই ক্ষেত্ৰত পুৱাৰ ভাগৰ পৰা পাকিস্তানৰ যি ধৰণে এক প্ৰকাৰ নতশিৰ যেটো কথা আমি পূৰ্বৰ পৰা কৈ আছো যে যুদ্ধত পাকিস্তানে সৰ্বশেষত নতশিৰ কৰে প্ৰথমতে এনেকুৱা ধৰণৰ এটা আক্ৰমণ কৰি দেখুৱাব মানুহক তাৰ পিছতে বিধ্বস্ত পাকিস্তান যথেষ্ট ক্ষয়ক্ষতি হৈছে সেই সন্দৰ্ভতো আমি ইতিমধ্যে আলোচনা কৰিছো সংবাদমেল দিয়া হৈছে ইয়াৰ পৰৱৰ্তী সময়ত কেনেকুৱা ধৰণে কি পৰ্যায়ৰে যাব সেয়াও লক্ষণীয় হ'ব পাকিস্তানৰ মিথ্যাচাৰৰ কথাও এই মুহূৰ্তত প্ৰকাশ কৰি দিয়া হৈছে বাৰম্বাৰ পাকিস্তানৰ এটা কথাই ভাৰতে কৈ আছে যে আমি মাথো সন্ত্ৰাসবাদী ঘাটিতহে আক্ৰমণ কৰিছো কোনো মছজিদত আমি নাই কৰা আমি কোনো নিৰীহ জনতাক নাই কৰা আক্ৰমণ কিন্তু পাৰ্থ পাকিস্তানে যুদ্ধ বিৰতি উলংঘা কৰি ভাৰতৰ নিৰীহ জনতাক আক্ৰমণৰ লক্ষ্য কৰি ললে আৰু এটা ব্ৰেকিং আইছে এবাৰ কৈ দিছো যুদ্ধ বিৰতি হলেও যি কোনো পৰিস্থিতিৰ বাবে সাজু ভাৰতীয় সেনা পাকিস্তানে যদি যুদ্ধ বিৰতি উলংঘা কৰে যেটো স্বভাৱ পাকিস্তানৰ এবাৰ কিন্তু প্ৰত্যাক্ৰমণ ভয়ংকৰ হ'ব আমাৰ সেনা সম্পূৰ্ণৰূপে সাজু হৈ আছে ভাৰতৰ অখণ্ডতা ৰক্ষা কৰিবলৈ সেনা সম্পূৰ্ণৰূপে সাজু পাৰ্থ এটা কথা ক'ব পাৰি যে ভাৰতে এবাৰ যি দুটা দিনে হওক অন্তত উচিত শিক্ষা দিছে পাকিস্তানক যদি এই শিক্ষাৰে শিক্ষিত হয় পাকিস্তানে আকৌ এবাৰ ভুল নকৰে কিন্তু যদি পাকিস্তানে আকৌ যুদ্ধ বিৰতি উলংঘা কৰে এবাৰ সেনাই ভয়ংকৰ প্ৰত্যাক্ৰমণ হ'ব বুলি উল্লেখ কৰিছে হৈছে সন্ত্ৰাসবাদৰ সৈতে আপোচ নহয় গোটেই ঘটনাক্ৰমক আমি দুটা ভাগত ভাগ কৰিব লাগিব যি কি নহওক ইয়াৰ পূৰ্বে আৰু কেইটামান ব্ৰেকিং নিউজ আহিছে বিশেষকৈ মিনিষ্ট্ৰী অফ ডিফেন্সে স্পষ্ট কৰি দিছে যিমানখিনি ভুৱা বাতৰি পাকিস্তানে বিয়পাইছিল একোটা ভুৱা বাতৰি নিঃশেষ কৰা হৈছে ভুৱা বাতৰি আঁৰৰ যি সত্য সেই সত্য উপস্থাপন কৰিছে ভাৰতীয় সেনাবাহিনীয়ে পাকিস্তানে কৈছিলে পাকিস্তানৰ J-17 বিমানে ভাৰতবৰ্ষৰ S-400 আৰু ব্ৰাহ্মোছ মিছাইল বেছ ধ্বংস কৰিছে সম্পূৰ্ণৰূপে মিথ্যাচাৰৰ আশ্ৰয় লৈছিল পাকিস্তানে তাৰ পিছত কৰ্নেল কুৰেশীয়ে কৈছে পাকিস্তানে এমোডামছ চণ্ডীগড়ৰ যি অস্ত্ৰৰ ভাণ্ডাৰ সেই অস্ত্ৰৰ ভাণ্ডাৰ ধ্বংস কৰিছে সেয়াও সম্পূৰ্ণৰূপে মিথ্যাচাৰৰ আশ্ৰয় পাকিস্তানৰ তাৰ পিছত পাকিস্তানে কৈছিলে পাকিস্তানৰ সেইবোৰ মিথ্যাচাৰ আছিলে কিন্তু সত্যটো হৈছে ভাৰতবৰ্ষই পাকিস্তানৰ সাৰগোদা
স্কাৰদু আৰু জাকুবাবাদ আৰু ভুলাৰীৰ এয়াৰবেছ ধ্বংস কৰিছে, এক্সটেন্সিভলি ধ্বংস কৰিছে ভাৰতবৰ্ষই। তাৰ লগতে কৰ্ণেল কুৰেশ্বীয়ে কৈছে পাকিস্তানে মিছাকৈ কৈছে পাকিস্তানে মিছা এক অভিযোগ উত্থাপন কৰিছিলে ভাৰতবৰ্ষৰ ওপৰত, সেয়া হৈছে মছজিদত আক্ৰমণ কৰা বুলি ভাৰতবৰ্ষই। তাৰো উচিত প্ৰত্যুত্তৰ কৰ্ণেল কুৰেশ্বীয়ে দিছে। লগতে কৰ্ণেল কুৰেশ্বীয়ে কৈছে ইণ্ডিয়াছ ৰিটালিয়েটৰী এটেক্স অলছ' ডেমেজড পাকিস্তান এয়াৰ ডিফেন্স ছিষ্টেম এণ্ড ৰাডাৰ্ছ। সেই কথা আমি আৰম্ভণিৰ পৰাই কৈ আহিছিলোঁ। পাকিস্তানক যি ভাৰতবৰ্ষই প্ৰত্যাক্ৰমণ চলাইছিল পাকিস্তানৰ ওপৰত, প্ৰত্যাক্ৰমণ যি চলাইছিল, সেই প্ৰত্যাক্ৰমণত লাহোৰত যি পাকিস্তানৰ এয়াৰ ডিফেন্স ছিষ্টেম আছিল, সেই এয়াৰ ডিফেন্স ছিষ্টেম বাৰুকৈ ধ্বংস হৈছিলে। গতিকে তেনেস্থলত আমি ৰাতিপুৱা 11:30 বজাতে বাতৰি কৰিছিলোঁ, যি বাতৰিত আমি উল্লেখ কৰিছিলোঁ পাকিস্তান ইতিমধ্যে ভীতিগ্ৰস্ত হৈছে, যাৰ ফলস্বৰূপে পাকিস্তানৰ চৰকাৰে বা শীৰ্ষ পৰ্যায়ৰ পৰাই ভাৰতবৰ্ষৰ সৈতে আলোচনাত মিলিত হোৱাৰ তেওঁলোকে মন কৰিছিলে বা আলোচনাত মিলিত হ'ব বিচাৰিছিলে। আৰু DGMৰ পৰ্যায়ত আলোচনাত মিলিত হোৱা হ'ল, দুয়োখন দেশৰ মাজত আলোচনা অনুষ্ঠিত হ'ল যুদ্ধ চলি থকাৰ মাজতে। আৰু DGMৰ পৰ্যায়ত আলোচনা কৰাৰ পিছত দুয়োখন দেশ সহমতত উপনীত হ'ল আজি 5 বজাৰ পৰা কোনো ধৰণৰ গুলী নুফুটোৱাৰ যুদ্ধবিৰতি, তাৎক্ষণিক আৰু সম্পূৰ্ণ যুদ্ধবিৰতি ঘোষণা কৰাৰ এক সিদ্ধান্তত সহমত জনালে দুয়োখন দেশে, যাৰ পৰিপ্ৰেক্ষিতত যুদ্ধ বন্ধ হৈছে। তাৰ মাজতে কিন্তু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিয়ে এক মন্তব্য কৰিছে, যি মন্তব্যই শিৰোনাম দখল কৰিছে। যদিহে তেওঁ সেই মন্তব্য কৰিছে, তেওঁ ক'ব বিচাৰিছে তেওঁ মধ্যস্থতা কৰাৰ ফলত দুয়োখন দেশে যুদ্ধবিৰতি ঘোষণা কৰাৰ দিশত সহমতত উপনীত হ'ল। যদিহে তেওঁ সেই ঘোষণা কৰিছে তেওঁৰ ফালৰ পৰা, তেনেস্থলত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিগৰাকীয়ে সম্পূৰ্ণ গেৰেণ্টি ল'ব লাগিব, দায়িত্ব ল'ব লাগিব, যাতে পাকিস্তানৰ সেনাৰ নেতৃত্বই, সেনাবাহিনীৰ নেতৃত্বই, ৰাজনৈতিক নেতৃত্বই পাকিস্তানখন যাতে সন্ত্ৰাসবাদীৰ ৰম্যভূমি হিচাপে ব্যৱহাৰ কৰিবলৈ অৱকাশ নিদিয়ে, বা পাকিস্তানৰ সন্ত্ৰাসবাদীক যাতে সমৰ্থন নিদিয়ে, বা পাকিস্তানৰ সন্ত্ৰাসবাদীক যাতে ভাৰতলৈ প্ৰেৰণ কৰি ভাৰতত কুটাঘাত সংঘাত কৰাত বা ভাৰতক নৰসংহাৰ কৰাত যাতে প্ৰশ্ৰয় নিদিয়ে, তাৰ গেৰেণ্টি কিন্তু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিগৰাকীয়ে ল'ব লাগিব। 12 তাৰিখে 12 বজাত DGMৰ পৰ্যায়ত বৈঠক অনুষ্ঠিত হ'ব ভাৰত আৰু পাকিস্তানৰ মাজত। ক'ত বৈঠক অনুষ্ঠিত হ'ব সেই কথা এতিয়ালৈকে স্পষ্ট হোৱা নাই। DGMৰ পৰ্যায়ৰ যি বৈঠক, সেই বৈঠকত কি তাৰ ফল আউট হয়, কি ফলাফল ওলায়, সেই বিষয়ে আমি 12 বজাত দাৰৰ বাতৰিত দাৰে জনাম। কিন্তু এই মুহূৰ্তৰ এইটোৱে ডেভেলপমেণ্ট, যুদ্ধ বন্ধ হ'ল, কিন্তু এই দুদিনৰ যি যুদ্ধ বা যুদ্ধ বুলিয়ে ক'ব লাগিব, আক্ৰমণ, পাকিস্তানৰ আক্ৰমণ বা ভাৰতৰ প্ৰত্যাক্ৰমণ, মূলতঃ পাকিস্তানে যি LOCৰ সিপাৰৰ পৰা যি উপৰ্যুপৰি চেলিং কৰিছিল, সেই চেলিঙত কিন্তু নিৰীহ ভাৰতীয়ৰ মৃত্যু হৈছিলে। যুদ্ধ সন্ধি চলি থাকিব, কিন্তু যিসকলৰ মৃত্যু হ'ল তেওঁলোক কেতিয়াও ঘূৰি নাহে। আৰু পাকিস্তান সমৰ্থিত সন্ত্ৰাসবাদ যদিহে অনাগত সময়টো চলি থাকে, ভাৰতবৰ্ষ ইয়াৰ প্ৰতিক্ৰিয়া কেনেকৈ দিব সেয়াও লক্ষণীয় হ'ব। এইবাৰ কিন্তু বাৰুকৈ ভাৰতে তাৰ প্ৰতিক্ৰিয়া দিলে। 6 আৰু 7 মে'ৰ দুভাগ নিশা সন্ত্ৰাসবাদীৰ শিবিৰ টচ কৰি দিয়া হ'ল, সন্ত্ৰাসবাদীৰ শিবিৰ সম্পূৰ্ণৰূপে টচ কৰি দিয়া হ'ল। সন্ত্ৰাসবাদীৰ শিবিৰ টচ কৰি দিয়াৰ পিছতো যিহেতু পাকিস্তানে নিজাববীয়াকৈ যুদ্ধবিৰতিৰ পোষকতা কৰিছে, অৰ্থাৎ তেওঁলোকে মানি লৈছে ভাৰতৰ এই পদক্ষেপ, মানি লৈছে সন্ত্ৰাসবাদীৰ শিবিৰ ভাৰতবৰ্ষত। ধন্যবাদ জনাইছোঁ। আৰু ইয়াৰ সৈতে বাতৰি বিদায় লৈছোঁ। নমস্কাৰ। সানৰাইজৰ শাহী গৰম মছলা, ৰন্ধাৰ শেষত অকণমান ছটিয়াই দিয়ক সানৰাইজৰ শাহী গৰম মছলা। এই খাদ্যত আন এক সোৱাদ আনি দিয়ে, ই আন গৰম মছলাবোৰতকৈ সম্পূৰ্ণ পৃথক। টেক্সট হেডলাইন্স আগবঢ়াইছে এভৰিডে মছলা। সোনাক্ষী, মছলা ক'ত থৈছা? ইফাল সকলো ফালে বিচাৰিলো, মই বিচাৰি পোৱা নাই। খামোচ, চুপ। এইবাৰ চোৱা, এভৰিডে মছলা। বোলা ৰান্ধো মছালেদাৰ চলে। প্ৰতিদিনৰ ৰান্ধাত এভৰিডে মছলা, বিশুদ্ধ মছলা, সুগন্ধ আৰু আচল সোৱাদ। টেষ্ট এনেকুৱা, প্ৰতি ৰান্ধাত আনে সোৱাদ। এভৰিডে মছলা, দেশৰ সোৱাদ। টেক্সট হেডলাইন্স আগবঢ়াইছে এভৰিডে মছলা। ভৰা ঘিৰে সুবাস লংতৰাই, কি ভাল খাবলৈ, বিশুদ্ধ ঘিৰ আবেশ ভৰা লংতৰাই, অপূৰ্ব সুগন্ধ, পুষ্টি ভৰা ঘিৰে আহা গৰুৰ ঘি, প্ৰিয় আমাৰ লংতৰাই। ইয়াকে বোলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘিৰ নাম কলে বুজাও লংতৰাই। লংতৰাই সদায় খাবলৈ
জন্মদাত্ৰীৰ আশীষ লৈ দেশমাতৃৰ সেৱালৈ ওলাল এজন জোৱান ভাৰত পাকিস্তানত যুদ্ধৰ দামামা যুদ্ধৰ বাবে সাজু নলবাৰীৰ CRPF জোৱান এমাহৰ ছুটি আধাতে সামৰি ওলাল যুদ্ধলৈ দামোদৰ ৰাজবংশী বিগত 20 বছৰৰো অধিক সময় দেশমাতৃৰ সেৱাত নিয়োজিত হৈ আছে নলবাৰীৰ দিহজাৰীৰ এইজন CRPF জোৱান এমাহৰ ছুটিলৈ ঘৰলৈ আহিছিল দামোদৰ কিন্তু যুদ্ধৰ দামামা বাজি উঠাৰ লগে লগে বাতিল হ'ল তেওঁৰ ছুটি নিৰ্দেশ আহিল 24 ঘণ্টাৰ ভিতৰতে কাশ্মীৰলৈ যোৱাৰ নিৰ্দেশ পোৱাৰ লগে লগে পলম নকৰি যুদ্ধলৈ বুলি ওলাল দামোদৰ ৰাজবংশী বিচাৰিলে সকলোৰে আশীৰ্বাদ কালি মোৰ হঠাৎ ফোন আহিছে যে আমাৰ ভাৰত আৰু পাকিস্তানৰ যুদ্ধ আৰম্ভ হৈছে গতিকে মই যাব লাগে যেনেকৈ নহওক মোক 24 ঘণ্টা সময় দিছে তে এতিয়া মই যাবলৈ ওলাইছোঁ কাৰণ মই CRPFত চাকৰি কৰোঁ মোৰ বেটেলিয়ন হ'ল 98 বেটেলিয়ন জম্মু কাশ্মীৰ হ'ল মোৰ কুপৱাৰা ডিষ্ট্ৰিক্ট পাকিস্তান সীমা এতিয়া মই ছুটি মানে কি শেষ হোৱাই নাই ছুটি এৰি মই যাব লগা হ'ল কাৰণ আগতে দেশৰ সেৱা পিছতে আপোনাৰ ঘৰৰ যেটা মই আপোনালোকে আশীৰ্বাদ কৰক বা ৰাজ্যে যাতে মোক আশীৰ্বাদ দিয়ে যাতে আমি সমাজৰ বা দেশখনৰ হয় যুঁজি যাতে দেশখনক উদ্ধাৰ কৰিব পাৰোঁ আৰু মই অতি সোনকালে যাতে ঘৰলৈ ঘূৰি আহিব পাৰোঁ মাতৃৰ আশীষ লৈ এইদৰে সামৰিক পোছাকতে দামোদৰ ওলাল কাশ্মীৰলৈ অশ্ৰুসিক্ত নয়নেৰে পৰিয়ালেও বিদায় দিলে দেশক সেৱা কৰিবলৈ পত্নী কন্যা মাতৃয়ে আৱৰি থকা পৰিয়ালটোৰ সৈতে সময় কটাবলৈ আহি আধাতে সামৰিলে ছুটি কাৰণ এওঁলোক হৈছে দেশৰ অতন্ত্ৰ প্ৰহৰী যাৰ বাবে গৌৰৱান্বিত আমি প্ৰতিগৰাকী নিপাত যাওক সন্ত্ৰাসবাদী পেহেলগামৰ নিহতই পাওক শান্তি ভাৰতীয় সেনাৰ পক্ষত প্ৰতিপলে আছে দেশবাসী নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট News 18 অসম নৰ্থ ইষ্ট 22 এপ্ৰিলৰ পেহেলগাম কাণ্ড কেন্দ্ৰ কৰি ভাৰত আৰু পাকিস্তানৰ মাজৰ সংঘাতে এতিয়া যুদ্ধৰ ৰূপ ধাৰণ কৰিছে ধাৰাবাহিক আক্ৰমণ প্ৰত্যাক্ৰমণ চলিছে আৰু এনেকুৱা এটা পৰিস্থিতিত ভাৰত পাকৰ এই উত্তেজনাৰ মাজতে ভাৰতত চলি থকা 18 সংখ্যক IPLৰ বাকি থকা মেচসমূহ বাতিল কৰাৰ সিদ্ধান্ত লৈছে ये BCCI ने निर्णय लिया है कि IPL को अभी फिलहाल 1 सप्ताह के लिए स्थगित किया गया है उसके बाद जो स्थिति है उसका जायजा लेके सरकार से विचार विमर्श करके जो हमारे स्टेक होल्डर्स हैं फ्रेंचाइजी और ब्रॉडकास्टर सबसे बात करके नए शेड्यूल की घोषणा की जाएगी হয় BCCI সিদ্ধান্ত গ্ৰহণ কৰিছে বাকি থকা মেচসমূহ বা খেলসমূহ স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে খেলুৱৈসকলৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে BCCI IPL 2025ৰ বাকি থকা খেল বাতিল নিৰাপত্তাৰ খাতিৰত বাতিল IPLৰ বাকি থকা খেলসমূহ উল্লেখযোগ্য যে 18 সংখ্যক IPL মেচ অহা 25 মেত ফাইনেল অনুষ্ঠিত হোৱাৰ কথা আছিল কলকাতাত কিন্তু শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি BCCI সদৰি কৰিছে এই সিদ্ধান্তৰ কথা উল্লেখযোগ্য যে এই যুদ্ধৰ মাজতে IPL মেচ চলি থকাৰ মাজতে ষ্টেডিয়াম উৰুৱাই দিয়াৰো ভাবুকি দিছিল কোনো অখ্যাত সন্ত্ৰাসবাদী গতিকে বিভিন্ন দিক চালি জাৰি চাই অৱশেষত BCCI ললে এই সিদ্ধান্ত বিদেশী তাৰকা খেলুৱৈৰে সমৃদ্ধ প্ৰতিটো দল যে নেকি IPL ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ এই ৰোমাঞ্চকৰ মেচসমূহ সমগ্ৰ বিশ্বৰ দৰ্শকে উপভোগ কৰি আছে ভাৰতত অনুষ্ঠিত হৈ থকা এই IPLৰ মেচসমূহক লৈ সমগ্ৰ বিশ্বজুৰি IPLৰ উন্মাদনা অব্যাহত আছিল কিন্তু শেহতীয়াকৈ পেহেলগাম কাণ্ডৰ প্ৰতিশোধ কল্পে ভাৰতে অপাৰেশ্যন সিন্দুৰ আৰম্ভ কৰিলে আৰু তাৰ পিছত পাকিস্তানে যোৱা 8 মেত ভাৰতৰ ওপৰত যি আক্ৰমণৰ চেষ্টা চলালে তাৰ প্ৰতি লক্ষ্য ৰাখি BCCI ললে এই সিদ্ধান্ত BCCI লোৱা এই সিদ্ধান্তক আদৰণি জনাইছে IPLৰ কেইবাটাও দলে IPLৰ খেল বাতিলক লৈ CSKৰ প্ৰতিক্ৰিয়া দেশ প্ৰথম বাকি সকলো পিছত একেদৰে বিৰাট কোহলীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে
দেশ আগত IPL পিছত উল্লেখযোগ্য যে কেৱল ইণ্ডিয়ান প্ৰিমিয়াৰ লিগেই নহয় পাকিস্তানত চলি থকা PSL অৰ্থাৎ পাকিস্তান ছুপাৰ লিগৰ মেচসমূহ স্থানান্তৰ কৰা হৈছে ডুবাইলৈ মুঠৰ ওপৰত এতিয়া দেখুৱাচোন মাত্ৰ মাইথন ষ্টিলহে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল আজি বিয়লি 5 বজাৰ পৰা ভাৰত আৰু পাকিস্তানৰ যুদ্ধবিৰতি জল থল আৰু আকাশেৰে আক্ৰমণ বন্ধ ৰখাৰ সিদ্ধান্ত 12 মেৰ 12 বজাত অনুষ্ঠিত হ'ব DGMO পৰ্যায়ৰ বৈঠক বিদেশ সচিব বিক্ৰম মিশ্ৰীয়ে জনালে এই কথা পাকিস্তানৰ DGMOই আজি বিয়লি 5 বজাৰ পৰা যুদ্ধবিৰতিৰ প্ৰস্তাৱ দিছিল আমেৰিকাৰ মধ্যস্থতাত যুদ্ধবিৰতিৰ সিদ্ধান্ত ভাৰত পাকিস্তানৰ এই দাবী মাৰ্কিন ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ ভাৰত আৰু পাকিস্তানৰ সৈতে দীঘলীয়া বাৰ্তাৰ পিছত যুদ্ধবিৰতিত সন্মত হোৱা বুলি দাবী আমেৰিকাৰ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ সংঘৰ্ষময় পৰিৱেশৰ বাবে ভাৰত চৰকাৰৰ কঠোৰ সিদ্ধান্ত যিকোনো সন্ত্ৰাসবাদী আক্ৰমণক যুদ্ধ হিচাপে গণ্য কৰিব ভাৰতে পাকিস্তানৰ সন্ত্ৰাসবাদী কাৰ্যক উচিত প্ৰত্যুত্তৰ দিব ভাৰতে অপাৰেশ্যন সিন্দুৰৰ শেহতীয়া তথ্য সন্দৰ্ভত সন্ধিয়া 6 বজাত প্ৰতিৰক্ষা আৰু বিদেশ মন্ত্ৰালয়ৰ সংবাদমেল ভাৰতে নিশা আক্ৰমণ চলাই পাকিস্তানৰ 6টা বিমানবন্দৰ ধ্বংস কৰে ৰাৱালপিণ্ডিৰ সাকলালা আৰু নুৰখান বিমান কোঠৰ লগতে পঞ্জাবৰ বায়ু সেনাৰ ৰফিকি মুৰিদ ৰহিম ইয়াৰ খান আৰু সৰগোধা বিমান কোঠত চলাই আক্ৰমণ মিছাইল আৰু ড্ৰোনেৰে আক্ৰমণ চলাই তছ কৰে পাকিস্তানৰ বিমানবন্দৰ কেইটা ভাৰতে 7 মেত পাকিস্তানত কৰা আক্ৰমণত নিহত 5 সন্ত্ৰাসবাদীৰ তালিকা প্ৰকাশ পাইছে 5টাকৈ কুখ্যাত সন্ত্ৰাসবাদীৰ নাম সন্নিবিষ্ট হৈছে তালিকাখনত জম্মু কাশ্মীৰত বহু কেইটা আক্ৰমণত জড়িত সন্ত্ৰাসবাদী নিহত হৈছে ভাৰতৰ ড্ৰোন আক্ৰমণত ভাৰত পাক উত্তেজনাময় পৰিস্থিতিৰ বাবে ৰাজ্য চৰকাৰে ৰেচন কাৰ্ডৰ হিতাধিকাৰীক একেলগে দিব 3 মাহৰ চাউল যুদ্ধ সদৃশ পৰিৱেশৰ বাবে ব্যয়বহুল সন্মিলন সভাও বাতিলৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ কোভিডৰ সময়ৰ দৰে হাস্পতালসমূহত তেজ সংগ্ৰহ কৰি ৰখাৰ ব্যৱস্থা কৰা হ'ব যিকোনো সুবিধাৰ বাবে জিলা প্ৰশাসনে মুকলি কৰিব কণ্ট্ৰোল ৰুম অপাৰেশ্যন সিন্দুৰক লৈ প্ৰধানমন্ত্ৰীৰ উচ্চস্তৰীয় বৈঠক কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীৰ উপস্থিতিত 3 সেনা প্ৰধানৰে বৈঠক প্ৰধানমন্ত্ৰীৰ বৈঠকত উপস্থিত CDS আৰু ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা কোভিডৰ সময়ৰ দৰে অডিট কৰা হ'ব হাস্পতালসমূহত তেজ সংগ্ৰহ কৰি ৰখাৰ ব্যৱস্থা কৰা হ'ব সেনা বাহিনী এয়াৰফোৰ্সৰ কেম্পৰ ওচৰত থকা পৰিয়ালসমূহক দিয়া হ'ব প্ৰশিক্ষণ যিকোনো সুবিধাৰ বাবে জিলা প্ৰশাসনে মুকলি কৰিব কণ্ট্ৰোল ৰুম इस हमले की साजिश रचने वालों को उनकी कल्पना से भी बड़ी सजा मिलेगी सजा मिलकर के रहेगी অবশেষত সমাপ্ত হল ভাৰত পাকিস্তানৰ যুদ্ধ ভাৰতৰ পৰাক্ৰম সহিব নোৱাৰি যুদ্ধবিৰতি ঘোষণা কৰিবলৈ বাধ্য হল পাকিস্তান ভাৰতৰ DGMৰ সৈতে যোগাযোগ কৰি পাকিস্তানৰ DGMয়ে যুদ্ধবিৰতিৰ প্ৰস্তাৱ দিয়াৰ পিছতে দুয়ো পক্ষই যুদ্ধ স্থগিত ৰাখিবলৈ সিদ্ধান্ত গ্ৰহণ কৰে ইয়াৰ পিছতে বিয়লি 5 বজাৰ পৰা কাৰ্যকৰী হয় ভাৰত পাকিস্তানৰ যুদ্ধবিৰতি লগে লগে স্থল আকাশ আৰু সমুদ্ৰত আক্ৰমণ বন্ধ ৰখাৰ সিদ্ধান্ত লয় ভাৰত পাকিস্তানে ইতিমধ্যে যুদ্ধবিৰতি সমৰ্থন কৰিছে দুয়োখন দেশে যেহেতুকে এতিয়া খবৰ ওলাইছে আমেৰিকাৰ মধ্যস্থতাতো এই যুদ্ধবিৰতি হোৱা বুলি খবৰ ওলাইছে কিন্তু তাৰ পূৰ্বে জনাইছো যে যি সমাপ্ত যি যুদ্ধবিৰতি হল ভাৰত পাকিস্তানৰ যিখন যুদ্ধৰ অৱসান ঘটিল ভাৰতৰ পৰাক্ৰম সহিব নোৱাৰিহে যুদ্ধবিৰতি ঘোষণা কৰিবলৈ পাকিস্তান বাধ্য হৈছে ভাৰতৰ DGMৰ সৈতে যোগাযোগ কৰি পাকিস্তানৰ DGMই যুদ্ধবিৰতিৰ প্ৰস্তাৱ দিয়াৰ পিছতে দুয়ো পক্ষই এই যুদ্ধ স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰে অৱশেষত দুয়োখন দেশে যুদ্ধবিৰতিৰ সিদ্ধান্তত তেওঁলোকে মতামত দিছে তেওঁলোক মান্তি হৈছে যুদ্ধবিৰতিৰ সিদ্ধান্তত আৰু ইয়াৰ পিছতে আজি বিয়লি 5 বজাৰ পৰা কাৰ্যকৰী হৈছে
ভাৰত পাকিস্তানৰ যুদ্ধবিৰতি লগে লগে স্থল আকাশ আৰু সমুদ্ৰত আক্ৰমণ বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে দুয়োখন দেশে যি পেহেলগামৰ আক্ৰমণ পেহেলগামৰ যি নৰসংহাৰ সেই নৰসংহাৰৰ পাছতে ভাৰতে পাকিস্তানক কঠোৰ সিদ্ধান্ত কঠোৰ যি প্ৰত্যুত্তৰ সেই কঠোৰ প্ৰত্যুত্তৰ দিয়াৰ সকিয়নি প্ৰদান কৰিছিল আৰু কেন্দ্ৰীয় চৰকাৰে কথা মতে কাম কৰিও দেখুৱাইছে পেহেলগাম আক্ৰমণৰ পাছতে প্ৰথম 7 মেত অপাৰেশ্যন সিন্দুৰ আৰম্ভ কৰিছিল ভাৰতে পাকিস্তানৰ 9টাকৈ স্থানত ভাৰতে তীব্ৰ প্ৰত্যাক্ৰমণ কৰিছিল আৰু সেই 9টা প্ৰত্যাক্ৰমণত পাকিস্তানৰ বহু বিস্তৰ ক্ষতি সাধন হৈছিল তাৰ পাছতে দেখিবলৈ পোৱা গৈছিল কিন্তু তাৰ পূৰ্বৰ প্ৰায় সীমান্তত পাকিস্তানে বাৰম্বাৰ যুদ্ধবিৰতি উলংঘা কৰি আহিছে যদিও এইবাৰো যুদ্ধবিৰতি চুক্তি গ্ৰহণ কৰা হৈছে যুদ্ধবিৰতি ঘোষণা কৰা হৈছে লক্ষণীয় হ'ব পৰৱৰ্তী সময়ত পাকিস্তানে এইবাৰ যুদ্ধবিৰতি উলংঘা কৰে নেকি কাৰণ পূৰ্বেও কেইবাবাৰো পাকিস্তানে সীমান্তত যুদ্ধবিৰতি উলংঘা কৰাৰ নজিৰ আছে আৰু পেহেলগাম আক্ৰমণৰ পূৰ্বে তেওঁলোকে যুদ্ধবিৰতি উলংঘন কৰি আহিছিল আৰু যি এই উত্তেজনা অব্যাহত আছিল ভাৰত পাকিস্তানৰ মাজৰ যি উত্তেজনা অব্যাহত আছিল পেহেলগাম আক্ৰমণৰ পাছত পেহেলগাম নৰসংহাৰৰ পাছত সেই সময়ছোৱাটো পাকিস্তানে বাৰম্বাৰ যুদ্ধবিৰতি উলংঘা কৰি অহা পৰিলক্ষিত হৈছিল কিন্তু ভাৰতে প্ৰথম পৰ্যায়ত প্ৰত্যুত্তৰ দিনে 9টাকৈ স্থানত ভাৰতে আক্ৰমণ কৰিলে কিন্তু পৰহি নিশা দেখিবলৈ পোৱা গৈছিল পাকিস্তানে ভাৰতৰ কেইবাটাও স্থানত আক্ৰমণ কৰিছিল কিন্তু সেই আক্ৰমণ প্ৰতিহত কৰিছিল ভাৰতে Director General of Military Operations of Pakistan called the Director General of Military Operations of India at 15:35 hours earlier this afternoon. It was agreed between them that both sides would stop all firing and military action on land and in the air and sea with effect from 1700 hours Indian Standard Time today. Instructions have been given on both sides to give effect to this understanding. The Directors General of Military Operations will talk again on the 12th of May at 1200 hours. Thank you. पाकिस्तान ने यह क्लेम किया कि उसने अपने JF-17 से हमारे S-400 व ब्रह्मोस मिसाइल बेस को नुकसान पहुंचाया जो कि बिल्कुल गलत है दूसरा उसका ये भी मिस इन्फॉर्मेशन कैंपेन था कि हमारी एयरफील्ड जो कि सिरसा जम्मू पठानकोट बठिंडा नलिया और भुज में है ये उसका मिस इन्फॉर्मेशन भी बहुत गलत है तीसरा पाकिस्तान के मिस इन्फॉर्मेशन कैंपेन के मुताबिक हमारे एम्यूनिशन डम्प्स जो चंडीगढ़ और बियास में है उसका डैमेज हुआ यह भी बिल्कुल गलत है हमने आपको मॉर्निंग ब्रीफिंग में बताया था विद फैक्ट्स एंड फिगर के साथ कि ये सारी चीजें बिल्कुल सही सलामत हैं अब मैं आपको बताना चाहती हूँ कि पाकिस्तान के एक प्रेस कॉन्फ्रेंस में ये बात की गई थी कि उनके सीनियर मिलिट्री ऑफिसर्स जो कि पूरी तरह से ये भ्रामक हैं और तथ्यों से दूर हैं कि पाकिस्तान की ओर से ये झूठा आरोप भी लगाया जा रहा है कि भारतीय सेना ने मस्जिदों को नुकसान पहुंचाया मैं इससे बिल्कुल स्पष्ट करना चाहती हूं कि इंडिया इज ए सेक्युलर नेशन और हमारी सेना भारत के कॉन्स्टिट्यूशनल वैल्यूज की एक बहुत प्यारी झलक है इंडियन आर्म फोर्सेस ने पाकिस्तान को बहुत भारी नुकसान पहुंचाया उनके मिलिट्री इंफ्रास्ट्रक्चर्स को चाहे वो लैंड एसेट्स हों या फिर उनके एयर एसेट्स यही नहीं इंडियन आर्म फोर्सेस ने पाकिस्तान की एयरफील्ड्स स्कर्दू जकोबाबाद सरगोदा और बुलारी को बहुत नुकसान पहुंचाया इसके अलावा पाकिस्तान के एयर डिफेंस सिस्टम रडार सिस्टम उनको भी एयर स्पेस में अनटेनेबल किया लाइन ऑफ कंट्रोल के पास पाकिस्तान के कमांड एंड कंट्रोल लॉजिस्टिक इंस्टॉलेशंस और उनके मिलिट्री इंफ्रास्ट्रक्चर्स मिलिट्री पर्सनल्स का इतना भारी नुकसान हुआ कि पाकिस्तान की ऑफेंसिव व डिफेंसिव कैपेबिलिटी को नष्ट कर दिया गया इंडियन आर्म फोर्सेस पूरी तरह से तैयार है सतर्क है और भारत की संप्रभुता और अखंडता की रक्षा के लिए पूरी तरह से कमिटेड है
অৱশ্যে যুদ্ধবিৰতি হলেও যিকোনো পৰিস্থিতিৰ বাবে সাজু হৈ আছে ভাৰতীয় সেনা পাকিস্তানে যদি যুদ্ধবিৰতি উলংঘা কৰে তেন্তে এইবাৰ প্ৰত্যাক্ৰমণ ভয়ানক হ'ব বুলি হুংকাৰ প্ৰদান কৰিছে ভাৰতে যিকোনো পৰিস্থিতিৰ বাবে ভাৰতৰ সেনা সম্পূৰ্ণৰূপে সাজু হৈ আছে বুলি সংবাদমেলত জনালে প্ৰতিৰক্ষা মন্ত্ৰণালয়ে The understanding that has been reached today, that is the Indian Army, the Indian Navy, and the Indian Air Force, we remain fully prepared and ever vigilant and committed to defending the sovereignty and integrity of the motherland. Every misadventure by Pakistan has been met with strength, and every future escalation will invite a decisive response. We remain fully operationally ready to launch whatever operations may be required in defense of the nation. ভাৰত পাকিস্তানৰ যুদ্ধবিৰতিক লৈ বিদেশ মন্ত্ৰী এছ জয়শংকৰৰ প্ৰতিক্ৰিয়া ভাৰতে পাকিস্তানৰ বিৰুদ্ধে যুদ্ধবিৰতিত সন্মত হৈছে যদিও সন্ত্ৰাসবাদৰ বিৰুদ্ধে ভাৰতৰ দৃঢ় স্থিতি সদায় থাকিব বুলি প্ৰকাশ কৰে সন্ত্ৰাসবাদৰ বিৰুদ্ধে ভাৰতে কোনো ধৰণৰ আপোচ নকৰে বুলিও কয় বিদেশ মন্ত্ৰীগৰাকীয়ে যিকোনো ধৰণৰ সন্ত্ৰাসবাদৰ বিৰুদ্ধে কঠোৰ স্থিতি ল'ব ভাৰতে ইতিমধ্যে সমাপ্ত হৈছে ভাৰত পাকিস্তানৰ যুদ্ধ ভাৰতৰ পৰাক্ৰম সহিব নোৱাৰি যুদ্ধবিৰতি ঘোষণা কৰিবলৈ বাধ্য হৈছে পাকিস্তান হয় স্বস্তি নিশ্চা 5 বজাৰ পৰা নিলয় যুদ্ধবিৰতি 5 বজাৰ পৰা স্থল বায়ু সাগৰ নেভি কোটো কোনো ধৰণৰ এটাও বোমা নুফুটিব এটাও গুলি নুফুটিব হেয়া এক প্ৰকাৰ নিশ্চিত হৈছে প্ৰথমতে পাকিস্তানৰ ডিজিএমও ডিৰেক্টৰ জেনেৰেল অফ মিলিটাৰী অপাৰেচনে ভাৰতৰ সৈতে সংযোগ স্থাপন কৰাৰ চেষ্টা কৰিছিল আৰু পাকিস্তানে বাৰম্বাৰ ভাৰতৰ সৈতে বেক চেনেল আলোচনা কৰাৰ পোষকতা কৰিছিল আৰু ডিজিএমও দুইখন দেশৰ ডিজিএমওয়ে আলোচনাত মিলিত হোৱাৰ পিছত উভয় পক্ষই এক সিদ্ধান্তত উপনীত হয় কোনো ধৰণৰ সাগৰেই হওক বা আকাশেই হওক বা স্থল মাটিয়ে হওক এই তিনি স্থানত কোনো ধৰণৰ গুলি নুফুটিব কমপ্লিট এণ্ড তাৎক্ষণিক ফুল আৰু সম্পূৰ্ণ আৰু তাৎক্ষণিক যুদ্ধবিৰতি ঘোষণা কৰা হৈছে এট দি লেভেল অফ ডিজিএমও অৰ্থাৎ ডিৰেক্টৰ জেনেৰেল মিলিটাৰী অপাৰেচনৰ পৰ্যায়ত দুইখন দেশৰ মাজত যুদ্ধবিৰতি ঘোষণা কৰা হৈছে আৰু কিবা তথ্য আহিছে নেকি নিলয় ইংগিত আচলতে কালিৰ পৰা আৰম্ভ হৈছিলে এনেকুৱা এটা ইংগিত দিয়া আৰম্ভ হৈছিলে আৰু সেই ইংগিতকে আগবঢ়াই লৈ পাকিস্তানৰ ডিজিএমই ভাৰতৰ ডিজিএমৰ লগত সম্পৰ্ক স্থাপন কৰে আৰু তাৰ পিছতেই আচলতে আলোচনা আৰম্ভ হয় আলোচনা আৰম্ভৰ পিছত উভয় দেশে এটা সিদ্ধান্তত উপনীত হয় যে এই সিজ ফায়াৰ আজি গধূলি 5টা বজাৰ পৰা প্ৰয়োজন হ'ব আজি স্পেচিফিকেলি দুপৰীয়া 3:30 বজাত আজি দুপৰীয়া 3:30 বজাত ডিজিএমও পাকিস্তান ডিৰেক্টৰ জেনেৰেল অফ মিলিটাৰী অপাৰেশ্যনছ পাকিস্তানৰ পৰা প্ৰথম ফোন কলটো আহে আৰু সেই ফোন কলৰ পিছতে আচলতে গোটেই প্ৰক্ৰিয়া আৰম্ভ হয় আৰু প্ৰায় 2-2.5 ঘণ্টাৰ পিছতে ভিতৰত এটা সিদ্ধান্তত উপনীত হয় দুইখন দেশে যে আজি 5 বজাৰ পৰা যুদ্ধবিৰতি আৰু 5 বজাৰ পৰা যুদ্ধবিৰতি আসলে আমাৰ ফালৰ পৰা আগৰ পৰাই কৈ থোৱা আছিল এটা ঘটনা এই ঘটনাটো কৈছিল যে তেওঁলোকে যি উত্তৰ দিব তাৰ সমানুপাতিক তেওঁলোকে যদি নুফুটাই আমি নুফুটাওঁ তেওঁলোকে নুগুলিয়ালে আমি নুগুলিয়াওঁ আৰু তেওঁলোকে যিমানত গুলিয়াব তেওঁলোকে মিছাইল মাৰিলে আমাৰ মিছাইল মাৰিব এইটো এটা আমাৰ প্ৰথমৰ পৰা কোৱা আছিল তেওঁলোকৰ পৰা যদি পোনপটীয়া সহজভাৱে আমি যিটো বুজিছোঁ এতিয়ালৈকে যে তেওঁলোকৰ ডিজিএমওয়ে ক'লে যে আমি আৰু নুফুটাওঁ গতিকে তৎক্ষণাৎ আমাৰ পুৰণা এইটো এটা একদম বিশ্ববাসী কোৱা প্ৰতিশ্ৰুতি আছিল আমাৰ এটা কমিটমেণ্ট আছিল যে আমি তেওঁলোকে যিমান মাত্ৰাত কৰিব সিমান মাত্ৰাত তাৰমানে তেওঁলোকে নকৰিলে আমি নকৰোঁ গতিকে তাৎক্ষণিকভাৱে তেওঁলোকে নকৰোঁ বুলি ক'লে সময়টো নিৰ্ধাৰণ কৰিলে 5 বজা আমাৰো 5 বজা বুলি ক'লে আৰু 5 বজাৰ পৰা এতিয়া ফায়াৰিং হৈ থকা নাই এই কথাটো ক'লে 12 তাৰিখে ডিজিএমও পৰ্যায়ত তেওঁলোকে কথা পাতিব হয়তো মোৰ এনেকুৱা মানে এতিয়ালৈকে এই কথাটো আমি পোৱা নাই যে তেওঁলোকে মুখামুখিকে বহিব নে অনলাইন ভাৰ্চুৱেল হ'ব বা ফোনত অভাৰ ফোন কথা পাতিব কিন্তু তেওঁলোক বহিব এতিয়া হয়তো পৰৱৰ্তী পৰ্যায়ত দুইখন দেশৰ লিডাৰশ্বিপে ল'ব পাকিস্তানৰ কোৰ্টত পাকিস্তানে যুদ্ধবিৰতি বিচাৰিছিল ডিজিএমৰ পৰ্যায়ত ভাৰতৰ সৈতে সম্পৰ্ক স্থাপন কৰিছিল গতিকে ভাৰতে যিহেতু সমানুপাতিক প্ৰতিক্ৰিয়া দিয়ে যদি তেওঁলোকে গোলাবাৰুদ বা তেওঁলোকে আক্ৰমণ কৰিব নিবিচাৰে ভাৰতেও আক্ৰমণ নকৰে কিন্তু আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত মন কৰিব ভাৰতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ পূৰ্বে মাৰ্কিন ৰাষ্ট্ৰপতি আৰু তাৰ পিছত পাকিস্তানৰ উপ প্ৰধানমন্ত্ৰীয়ে
প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে গতিকে এই বিষয়ত কি আপুনি বিশ্লেষণ আগবঢ়াব এটা কথা চাওক আমাৰ কথা হ'ল যে আমাৰ পেহেলগামত আমাৰ নিৰীহ মানুহক বাছি বাছি হত্যা কৰিছিল তাৰ উত্তৰস্বৰূপে আমি টেৰৰিষ্ট সন্ত্ৰাসবাদী প্ৰশিক্ষণ কেন্দ্ৰ তেওঁলোকৰ লঞ্চ পেড তেওঁলোকৰ মুখ্য কাৰ্যালয় দুটা ডাঙৰ সংগঠনৰ সেইকেইটা আমি আক্ৰমণ কৰিলোঁ আৰু আমি ২০টা সন্ত্ৰাসবাদীক হত্যা কৰিলোঁ এই কথাটোত আমাৰ ভাৰত চৰকাৰে আমি আনুষ্ঠানিকভাৱে কৈছোঁ এজন হৈছে মাছুদ আজাহাৰৰ ভাতৃ আৰু এজন হৈছে জেচি মহম্মদৰ এজন লস্কৰী তৈবাৰ তেওঁলোক দুজনক হত্যা কৰিছোঁ যাক আমেৰিকাই পৰা নাছিল আমেৰিকাৰ সাংবাদিক ডেনিয়েল পাৰ্লকে ধৰি তেওঁলোক আন্তঃৰাষ্ট্ৰীয় গ্লোবেল চেংচন টেৰৰিষ্ট গতিকে তেওঁলোকক আমেৰিকাই পৰা নাছিল বিচাৰি আছিল তেওঁলোকক আমি হত্যা কৰিলোঁ তেওঁলোকৰ দুটা মুখ্য কাৰ্যালয় ধ্বংস কৰা হৈছে আৰু তাৰ পাছত যেহেতু তাৰ উত্তৰস্বৰূপে আমাৰ মিলিটাৰী বেছ ইত্যাদিত আক্ৰমণ কৰিলে ইয়াৰ পিছত আক্ৰমণ কৰিবলৈ চেষ্টা কৰিলে ব্যৰ্থ বৃথা আক্ৰমণ শূন্য তেওঁলোকৰ টাৰ্গেট এচিভ কৰিছে তেওঁলোকে কিন্তু তেতিয়া তেওঁলোকে যিহেতু আমাৰ চেষ্টা কৰিলে আমিও চেষ্টা কৰিম কিন্তু আমাৰ কেইটা 100% সফল আমি য'ত কৰিছোঁ প্ৰথম দিনা কৰিছোঁ দ্বিতীয় দিনা কৰিছোঁ আজি য'ত 4টা তেওঁলোকৰ এয়াৰবেছ আৰু ডিফেন্স ছিষ্টেম আমি ধ্বংস কৰিলোঁ আৰু ইয়াত এটা ডাঙৰ ঘটনা হৈ গ'ল তেওঁলোকৰ আটাইতকৈ ডাঙৰ ঘটনাটো হ'ল যিটো আমি কৈছোঁৱেই যে তেওঁলোকৰ এতিয়া এৰিয়েল ডিফেন্স ব্যৱস্থাটো একদম মানে ধ্বংস হৈ গ'ল আমাৰ কাৰণে খোলা মৈদান আপুনি যদি চাই লাহোৰৰ এৰিয়েল ডিফেন্স ছিষ্টেমটো ধ্বংস হৈ গ'ল ৰাৱলপিণ্ডিৰটো ধ্বংস হৈ গ'ল তো এইফালে যদি আমাৰ এখন ফাইটাৰ জেটো সোমাই যায় গম নাপায় আৰু সেইকাৰণেই গম পাই থকা নাই ফলত পাকিস্তানৰ যিহেতু নিজৰ এৰিয়েল ডিফেন্স নাই তেওঁলোকে প্ৰটেকশ্যন ল'ব নোৱাৰে দুই নিশাই আমাৰ ওপৰত যি তেওঁলোকে চেলিং কৰিছে বা মিছাইল নিক্ষেপ বা ড্ৰোন নিক্ষেপ কৰিছে সন্মুখত এখন চিভিল এয়াৰক্ৰাফ্ট পঠাই দিছে কালি যেনেকৈ চৌদি আৰবৰ বিমানখন পঠালে সেইদিনাখন তেওঁলোকৰ এখন বিমান পঠাই দিলে চিভিল এয়াৰক্ৰাফ্টখনৰ বিমানখন পঠাইছে আৰু তাৰ আশে পাশৰ পৰা আমালৈ নিক্ষেপ কৰি আছে আমি তেতিয়া গুলিয়াই দিব নোৱাৰোঁ কাৰণ আমি আন্তঃৰাষ্ট্ৰীয় অসামৰিক পৰিবহণত বিমান আৰু বিমান যাত্ৰীৰ সুৰক্ষাৰ কাৰণে আমি দায়বদ্ধ দেশ বিশ্বৰ সন্মুখত আমি দায়বদ্ধ আৰু এই দায়বদ্ধতা কেৱল আমাৰ পাকিস্তানৰ প্ৰতি নহয় গতিকে আমি গুলিয়াব নোৱাৰোঁ সেই সুযোগ লৈছে কিন্তু সেই বিমানখন যোৱাৰ পাছত আমি য'ত য'ত লক্ষ্য হিট কৰিব লাগে কৰিছোঁ আৰু সেইটো তেওঁলোকৰ আকাশী ছিষ্টেমটো ভাঙি গ'ল আৰু ভাঙি যোৱাৰ পাছত তেওঁলোকৰ আকাশমাৰ্গ আমাৰ বায়ুসেনাৰ বাবে উন্মুক্ত হৈ গ'ল এতিয়ালৈকেতো আমি ড্ৰোনহে পঠাই আছোঁ কিন্তু এতিয়া যদি আমাৰ গোটেই যাবলৈ বিচাৰে তেনেহ'লে আমি তেওঁলোকৰ পৰা বেছি প্ৰতিৰোধ নাপাওঁ গতিকে আটাইতকৈ দুৰ্বল ঠাইত আঘাত কৰা হ'ল আৰু ফলত তেওঁলোক বাধ্য প্ৰধানমন্ত্ৰীৰ বাসগৃহত NSA অজিত ডোভাল প্ৰধানমন্ত্ৰীৰ বাসগৃহত CDS অনিল চৌহানো উপস্থিত হৈছে তিনি সেনা প্ৰধান উপস্থিত প্ৰধানমন্ত্ৰীৰ বাসগৃহত যুদ্ধবিৰতি ঘোষণাৰ পাছতে এই গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে তিনিও সেনা প্ৰধান सर जी बिल्कुल सर जी अगर हम ब्लॉक चौकी बल की बात करेंगे यहाँ पे काफ़ी नुकसान हुआ है और दूसरा जो एक और चीज़ है नुकसान होने के साथ साथ जो हमारे बच्चे थे बुजुर्ग थे वो बहुत डरे हुए थे लोग अपने घरों को छोड़ने पे मजबूर हुए थे तो अपने सोशल मीडिया के द्वारा हमने देखा कि डोनाल्ड ट्रंप का एक ट्वीट आया हम इस पर बहुत खुशाइंद बात है कोई जंग के साथ नहीं है जंग में कोई भी जो है मसला हल नहीं होता है सिर्फ डायलॉग से ही होता है बातचीत ही किसी भी मसले का हल डायलॉग है तो हम खुश हैं बहुत खुश हैं क्योंकि हमारे लिए मुसीबत है आज 4-5 दिन हो गया छोटा बच्चा नींदर भी नहीं करता है और मरने के काबिल रह गया अब कहीं बच्चा किसने कहाँ डाला लड़ाई से कोई बात हल नहीं होता है बैठो और तीसरा मुल्क कोई बड़ा कोई जो समझदार होगा उसके बीच में रखो और मसला हल करो हम बहुत खुश हो गए पिछले 4-5 दिनों से हम परेशान हो गए हैं क्योंकि दोनों तरफ जो गोलाबारी हो रही थी हम पूरे मतलब पूरा गांव यहाँ से परेशान था छोटे बच्चे बूढ़े बुजुर्ग जो कुछ भी थे मतलब दिन को घर में रहते थे शाम को मतलब हमको अलग अलग गाँव में शिफ्ट होना पड़ता था इसी फायरिंग की वजह से अब हम बहुत खुश हैं कि सीज फायर हो गई অৱশেষত নেজ পেলালে পাকিস্তানৰ অনুৰোধত লোৱা হৈছে যুদ্ধবিৰতিৰ সিদ্ধান্ত যুদ্ধত বেছি দিন টিকিব নোৱাৰিব বুলি স্বীকাৰ কৰে পাকিস্তানে সন্ত্ৰাসবাদী আক্ৰমণ চলালে ভাৰতে যুদ্ধ হিচাপে প্ৰত্যুত্তৰ দিব বুলি লৈছিল সিদ্ধান্ত নেজ পেলাই হাৰ মানিলে যুদ্ধ লিপ্ত পাকিস্তানে অৱশেষত যুদ্ধবিৰতি ঘোষণা কৰিলে পাকিস্তানে ভাৰত পাকিস্তানৰ যুদ্ধই ক্ৰমাৎ ব্যাপক ৰূপ ধাৰণ কৰিছে যুদ্ধবাজ পাকিস্তানে শক্তি দেখুৱাবলৈ যাওঁতে কাপোৰ খুলকি গৈছে নগ্ন স্বৰূপ ওলাই পৰাৰ পিছতো নীলাজৰ দৰে পাকিস্তানে ফেপেৰি পাতিছে ভাৰতৰে ধাৰ ঋণ বিচাৰি আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ভিকাৰী হৈ পৰিছে পাকিস্তান
চীনা পুতলাৰ দৰে মিছাইল ড্ৰোন খেলি খেলি ভাৰতৰ হাতত মুখ ঠেকেচা খাইছে পাকিস্তানে তাৰ পিছতো ভাৰতৰ পৰাক্ৰমক দম্ভৰে মোহাৰি পেলোৱাৰ আকাশত চাং পাতিছে পাকিস্তানে ভাৰতে যুদ্ধ ঘোষণা কৰাই নাছিল কেৱল পেহেলগাম কাণ্ড সংঘটিত কৰা সন্ত্ৰাসবাদী শক্তিক ওপৰাবলৈ পাকিস্তানৰ ঘাটিত চলাইছিল আক্ৰমণ পাকিস্তানক কোনো ভূ নিদিয়াকৈ পাকিস্তানে পুহি ৰখা 21টা সন্ত্ৰাসবাদীৰ ঘাটি চেডেলি ভেডেলি কৰি ভাৰতে বিশ্বৰ সন্মুখত দেখুৱাইছিল পাকিস্তানী সুৰক্ষাৰ ফুপুলা স্বৰূপ কিন্তু ভাৰতে সন্ত্ৰাসবাদীৰ বিৰুদ্ধে চলোৱা আক্ৰমণৰ পিছতেই সন্ত্ৰাসবাদীক ৰক্ষণাবেক্ষণ দি অহা পাকিস্তানে ভাৰতৰ বিৰুদ্ধে চলাই নিলে যুদ্ধ ভাৰতে এই পৰ্যন্ত কেৱল যুদ্ধ প্ৰতিহত কৰাতেই ক্ষান্ত আছে প্ৰত্যাক্ৰমণ কৰিলে পাকিস্তানৰ যে ৰক্ষা নহব সেই কথা ইতিমধ্যেই বুজি উঠিছে পাকিস্তানে পাকিস্তানৰ প্ৰাক্তন বায়ুসেনা বিষয়া এয়াৰ মাৰ্শাল মাছুদ আখতাৰে স্পষ্টকৈ স্বীকাৰ কৰিলে ভাৰতৰ শক্তিৰ আধাও নহয় পাকিস্তান আমি বেছি দেৰি যুদ্ধ কৰিব নোৱাৰিম 4 दफा इंडिया ने आप पे पूरा अटैक करने का प्लान बना लिया था और उसकी 16 लाख की आर्मी है आपके पास 6 लाख है नो अमाउंट ऑफ जज्बा विल सेव अस যুদ্ধৰ দুদিনতে লাওলোৱা হৈ পৰা পাকিস্তানে বেছি দিন যুদ্ধত টিকি থাকিব নোৱাৰিব এই ভাবিয়েই অৱশেষত নেচ পেলাবলৈ বাধ্য হৈ পৰিছে যুদ্ধবিৰতি উলংঘন কৰি এফালে সীমান্তত মৰ্টাৰ গুলি ড্ৰোনেৰে ভাৰতক আক্ৰমণ চলাই গৈছে যদিও আনফালে শান্তিৰ প্ৰস্তাৱ দি ডিজিএম পৰ্যায়ত আলোচনা কৰিবলৈ আগবাঢ়ি আহিছে পিছে ভাৰতৰ স্পষ্ট কথা পাকিস্তানে সন্ত্ৰাসবাদী আক্ৰমণ চলাই গ'লে ভাৰতে তাক যুদ্ধ হিচাপেই গণ্য কৰিব কিস্তিকৈ যদি সন্ত্ৰাসবাদী আক্ৰমণ চলাইও নিয়ে তাক ভাৰতে যুদ্ধ হিচাপে ল'ব আৰু সেই হিচাপে প্ৰত্যুত্তৰ দিব আৰু ভাৰতে প্ৰত্যুত্তৰ দিলে পাকিস্তানৰ কি দশা হ'ব এয়া বেলেগে বুজাই কোৱাৰ দৰকাৰ নাই নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট ভাৰত আৰু পাকিস্তানৰ যুদ্ধবিৰতি 5 ঘণ্টা পূৰ্বে ব্ৰেক কৰিছিল নিউজ 18 শনিবাৰে দিনৰ 12 বজাতে ব্ৰেক কৰা প্ৰথমটো টেলিভিছন নিউজ নেটৱৰ্ক হৈছে নিউজ 18 শনিবাৰে বিয়লি 5 বজাতে বিশ্বজুৰি ব্ৰেক হয় যুদ্ধবিৰতিৰ খবৰ মুহূৰ্তত আমি জনাইছো এটা বিগ ব্ৰেকিং নিউজ যুদ্ধৰ আন বিচাৰিছে পাকিস্তানে ভাৰতৰ সৈতে আলোচনা কৰিবলৈ বিচাৰিছে পাকিস্তানে দিল্লীৰ সৈতে যোগাযোগ কৰিছে পাকিস্তানী পক্ষই অধিক শোচনীয় হৈ পৰিছে পাকিস্তানৰ পৰিস্থিতি উত্তেজনাময় পৰিস্থিতিৰ মাজত প্ৰথমবাৰৰ বাবে ভাৰত পাকিস্তানৰ পোনপটীয়া আলোচনা ডিজিএমৰ সূত্ৰত পোহৰলৈ আহিছে এই তথ্য ডাইৰেক্টৰ জেনেৰেল অফ মিলিটাৰী অপাৰেশ্যনৰ সূত্ৰত পোহৰলৈ আহিছে এই তথ্য এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ জনাইছো যুদ্ধৰ অৱসান বিচাৰিছে পাকিস্তানে ভাৰতৰ সৈতে আলোচনা কৰিবলৈ আগবাঢ়িছে পাকিস্তান দিল্লীৰ সৈতে যোগাযোগ কৰিছে পাকিস্তানী পক্ষই অধিক শোচনীয় হৈ পৰিছে পাকিস্তানৰ অৱস্থা 5টাকৈ বিমান কোঠাত ভাৰতে প্ৰত্যাক্ৰমণ চলাইছে আৰু সেই পাকিস্তানে পাৰমাণৱিক অস্ত্ৰৰ ভাবুকি দিছে আৰু তাৰ পিছত এতিয়া আলোচনাৰ বাবে আগবাঢ়ি আহিছে যুদ্ধত এতিয়া দেউলিয়া অৱস্থা পাকিস্তানৰ অধিক শোচনীয় হৈ পৰিছে পাকিস্তানৰ অৱস্থা উত্তেজনাময় পৰিস্থিতিৰ মাজত প্ৰথমবাৰৰ বাবে ভাৰত পাকিস্তানৰ পোনপটীয়া আলোচনা ডিজিএমৰ সূত্ৰত পোহৰলৈ আহিছে এই তথ্য ভাৰতৰ পৰাক্ৰম দেখি এই মুহূৰ্তত ভীতিগ্ৰস্ত পাকিস্তানে বুজি উঠিছে যে ভাৰতৰ সৈতে ফেৰ মাৰিব নোৱাৰি যোৱা 2টা দিন পৰীক্ষা কৰি চালে ভাৰতৰ বিৰুদ্ধে আক্ৰমণ কৰি এটাও পৰীক্ষাত সফল নহল পাকিস্তান বৰং মুখ ঠেকেচা খালে প্ৰতিটো পৰিকল্পনা প্ৰতিটো আকাশী আক্ৰমণ ভাৰতে ব্যৰ্থ কৰাত পাকিস্তানে মুখ ঠেকেচা খাইছে লঞ্চ পেড উৰুৱাই দিছে ভাৰতে 5টাকৈ বিমান কোঠাত প্ৰত্যাক্ৰমণ ঘটাইছে গতিকে এনে পৰিস্থিতিত এতিয়া নিজৰ স্থিতি বুজি উঠিছে পাকিস্তানে আৰু যাৰ বাবে ভাৰতৰ ৰুদ্ৰ ৰূপ দেখি বৰ্তমান দেউলিয়া হৈ পৰা পাকিস্তানে যুদ্ধৰ অৱসান বিচাৰিছে নিউজ ৰুমৰ পৰা আমাৰ নিউজ এডিটৰ নৱজিত ভাগৱতীৰ সৈতে সংযুক্ত হৈছো নৱজিত এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ পিছ হুহুকিছে পাকিস্তান পাৰমাণৱিক অস্ত্ৰৰ ভাবুকি দেখুৱাইছে আৰু আনফালে এতিয়া শান্তি বিচাৰিছে যুদ্ধ নহয় শান্তি লাগে পাকিস্তানক হয় জয়ন্ত যুদ্ধ নহয় শান্তি লাগে পাকিস্তানক যুদ্ধত ভাৰতৰ আক্ৰমণত তিষ্ঠিব নোৱাৰি থৰকা চিঠি হেৰুৱাই পাকিস্তানে আলোচনাৰ বাবে আগবাঢ়ি আহিছে আলোচনাৰ বাবে আগবাঢ়ি আহি তেওঁলোকে ডিজিএমৰ সৈতে যোগাযোগ স্থাপন কৰিছে আৰু সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে পাকিস্তানে প্ৰথমবাৰৰ বাবে এই যে যুদ্ধ আৰু এই যে সংঘাত আৰম্ভ হৈছিল ভাৰত আৰু পাকিস্তানৰ মাজত পেহেলগাম আক্ৰমণৰ পিছতে সেই সংঘাতৰ পিছত পাকিস্তানে নিজৰ অকাত অৰ্থাৎ নিজৰ স্থিতি বুজি লৈ নিজৰ অৱস্থা অনুধাৱন কৰি
অৱশেষত যেতিয়া পৃথিৱীৰ কোনো দেশে তেওঁলোকক সহায় কৰিবলৈ আগবাঢ়ি নাহিল তাৰ পিছত তেওঁলোকে ভাৰতৰ সৈতে সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে অকল সেয়াই নহয় যে আমেৰিকাৰ ফালৰ পৰা তেওঁলোকে কাৰ্যত ধমকি খাইছে ধমকি খোৱাৰ পিছত তেওঁলোকে নিজৰ সম্বিত ঘূৰাই পাইছে আৰু পাকিস্তানে ভাৰতৰ সৈতে যোগাযোগ কৰি ডিজিএমৰ সৈতে ডিৰেক্টৰ জেনেৰেল অফ মিলিটাৰী অপাৰেশ্যনছৰ সৈতে যোগাযোগ কৰি তেওঁলোকে সন্ধি তথা আলোচনাৰ প্ৰস্তাৱ আগবঢ়াইছে পাকিস্তানে এয়া বিগ ব্ৰেকিং নিউজ যে ভাৰত আৰু পাকিস্তানৰ মাজত সংঘাত অব্যাহত থকাৰ মাজতে পাকিস্তানে সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে ডিজিএমৰ সৈতে তেওঁলোকে আলোচনা অব্যাহত ৰাখি তেওঁলোকে যোগাযোগ কৰিছে আৰু ডিজিএমৰ সৈতে যোগাযোগ কৰি তেওঁলোকে সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ খবৰ কেৱল পাকিস্তানেই নহয় সমগ্ৰ বিশ্বই দেখিলে ভাৰতৰ পৰাক্ৰম ভাৰত আক্ৰমণৰ চেষ্টা চলোৱা পাকিস্তানৰ প্ৰতিটো চেষ্টাই ব্যৰ্থ কৰিছিল ভাৰতীয় সেনাই অবিৰতভাৱে ভাৰতত ড্ৰোন আক্ৰমণৰ অপচেষ্টা চলাই ব্যৰ্থ হৈছিল কাপুৰুষ পাকিস্তান ভাৰতক আক্ৰমণৰ অপচেষ্টা কৰি বাৰম্বাৰ ব্যৰ্থ যুদ্ধবাজ পাকিস্তান দ্বিতীয় নিশাও ভাৰতত অবিৰত ড্ৰোন আক্ৰমণৰ ব্যৰ্থ চেষ্টা ভাৰতীয় সেনাই ভূপতিত কৰিলে পাকিস্তানৰ ধাৰাবাহিক ড্ৰোন আক্ৰমণ যুদ্ধভূমিত বাৰে বাৰে মুখ ঠেকেচা খোৱাৰ পিছতো লাজ নাই যুদ্ধোন্মাদ পাকিস্তানৰ সীমান্তত ধাৰাবাহিকভাৱে যুদ্ধবিৰতি চুক্তি উলংঘা কৰি যুঁজ অব্যাহত ৰাখিছে যুদ্ধবাজ পাকিস্তানে বৃহস্পতিবাৰে কাহিনী পোৱালৈকে ভাৰত পাক সীমান্তৱৰ্তী স্থানসমূহত ড্ৰোন আক্ৰমণৰ ব্যৰ্থ চেষ্টা কৰাৰ পিছত শুকুৰবাৰে সন্ধিয়াৰ পৰা পুনৰ ভাৰতৰ আকাশত আৰম্ভ কৰে ড্ৰোন আক্ৰমণ পিছে ভাৰতে পুতলা খেলৰ দৰে পাকিস্তানী ড্ৰোনসমূহ মাজ আকাশতে ধ্বংস কৰি পাকিস্তানক দেখুৱাই দিলে ভাৰতীয় বল বিক্ৰম পাকিস্তানৰ অপচেষ্টাক প্ৰতিহত কৰি গ'ল ভাৰতৰ সুদৰ্শন চক্ৰই ভাৰতীয় এয়াৰ ডিফেন্স সিস্টেমে প্ৰতি মুহূৰ্ততে ধ্বংস কৰি গ'ল পাকিস্তানে নিক্ষেপ কৰা মিছাইল তথা ড্ৰোন ভাৰত পাক সীমান্তৰ বিভিন্ন স্থানত পৰি পাকিস্তানী ড্ৰোনৰ ধ্বংসাৱশেষ শ্ৰীনগৰ উৰি ৰাজৌৰীকে ধৰি সীমান্তৱৰ্তী অঞ্চলত চলোৱা আক্ৰমণৰ উপৰিও দেশৰ আন আন প্ৰান্তকো আক্ৰমণৰ লক্ষ্য কৰি লয় পাকিস্তানে নিশা দিল্লী আৰু হাৰিয়ানালৈ লক্ষ্য কৰি পাকিস্তানে নিক্ষেপ কৰা ফটেহ 2 মিছাইল ধ্বংস কৰে ভাৰতৰ S-400 সুদৰ্শন চক্ৰই নিশা প্ৰায় 12:05 হাৰিয়ানাৰ চিৰসা এয়াৰবেছলৈ লক্ষ্য কৰি পাকিস্তানে নিক্ষেপ কৰা মিছাইল ধ্বংস কৰে ভাৰতে পুৱাৰ ভাগত পথাৰৰ মাজত উদ্ধাৰ কৰা হয় পাকিস্তানী মিছাইল ফটেহ 2ৰ ধ্বংসাৱশেষ পঞ্জাৱ আৰু কেইবাটাও স্থানত পাকিস্তানে মিছাইল আক্ৰমণ কৰি ক্ষতি সাধন কৰাৰ চেষ্টা কৰে গুৰুদাসপুৰত থকা ভাৰতীয় এয়াৰ ডিফেন্সে ধ্বংস কৰে পাকিস্তানী মিছাইল ভাৰতে ধ্বংস কৰা পাকিস্তানী মিছাইলৰ ধ্বংসাৱশেষ পৰাৰ ফলত পথাৰত প্ৰকাণ্ড গাঁতৰ সৃষ্টি হয় ইয়াৰ মাজতে ফিৰোজপুৰত এটা পৰিয়ালৰ ঘৰত পাকিস্তানী ড্ৰোন পৰাৰ ফলত জ্বলি উঠে পৰিয়ালটোৰ ঘৰৰ সা সামগ্ৰী পাকিস্তানৰ এই ড্ৰোন আক্ৰমণত আহত হয় পৰিয়ালটোৰ কেইবাজনো সদস্য আনহাতে শনিবাৰে পুৱা 5 বজাত অমৃতসৰৰ খাসা সেনা শিবিৰ আক্ৰমণৰ চেষ্টাৰে নিক্ষেপ কৰা কামিকাজে ড্ৰোন ভাৰতৰ এয়াৰ ডিফেন্স সিস্টেমে ধ্বংস কৰে পুৱা প্ৰায় 5 বজাত নিৰীহ জনতাৰ আৱাসিক স্থলীক লক্ষ্য কৰি পাকিস্তানে পঠিওৱা বহু সংখ্যক বাইকাৰ জিহাদ 3 ধ্বংসাত্মক কামিকাজে ড্ৰোন মুহূৰ্ততে অনুসৰণ কৰি ভাৰতীয় ডিফেন্স সিস্টেমে ধ্বংস কৰি পেলায় কেৱল নিৰীহ জনতাৰ প্ৰাণ লোৱাৰ উদ্দেশ্য আছিল বিস্ফোৰক ভৰা এই ড্ৰোনসমূহৰ পুৱা অমৃতসৰৰ মুগলানী কোৰ্ট গাঁৱত উদ্ধাৰ হ'ল ভাৰতে মাজ আকাশতে ধ্বংস কৰা পাকিস্তানী ড্ৰোনৰ ধ্বংসাৱশেষ ৰাজস্থানৰ বাৰ্মাৰ গাঁৱতো উদ্ধাৰ হয় ভাৰতৰ এয়াৰ ডিফেন্স সিস্টেমে ধ্বংস কৰা পাক ড্ৰোনৰ ধ্বংসাৱশেষ পুৱা প্ৰায় 5:15 আকাশত ড্ৰোন ধ্বংস কৰাৰ শব্দ শুনি বাহিৰলৈ ওলাই অহা এজন যুৱকে প্ৰত্যক্ষ কৰিলে ড্ৰোনৰ ধ্বংসাৱশেষ
প্ৰতিৰক্ষা বিভাগৰ তথ্যমতে জম্মু, চাম্বা আৰু পাঠানকোটৰ আকাশতো পৰিলক্ষিত হয় পাকিস্তানী ড্ৰোন। পুঞ্চৰ মেনধাৰ ছেক্টৰত নিয়ন্ত্ৰণ ৰেখাৰ সিপাৰৰ পৰা পাক সেনাই অবিৰত গুলীবৰ্ষণ কৰি নিৰীহ জনতাক আক্ৰমণৰ লক্ষ্য কৰি লয়। পিছে পাক সেনাৰ প্ৰতিটো আক্ৰমণক সমুচিত প্ৰত্যুত্তৰ দিয়ে ভাৰতীয় সেনাই। ইফালে ড্ৰোন আক্ৰমণৰ সমান্তৰালভাৱে জম্মুৰ বিভিন্ন অঞ্চলত সাধাৰণ নাগৰিকক লক্ষ্য কৰি পাকিস্তানে ধাৰাসাৰ মৰ্টাৰ আৰু গোলাবৰ্ষণ অব্যাহত ৰাখিছে। পাকিস্তানী সেনাৰ সাধাৰণ নাগৰিকৰ আৱাসিক অঞ্চলসমূহলৈ লক্ষ্য কৰি ইচ্ছাকৃত আক্ৰমণত বহু নিৰীহ লোক ক্ষতিগ্ৰস্ত হৈছে। জম্মুৰ অৰ্নিয়া অঞ্চলত হোৱা আক্ৰমণৰ দৃশ্যত দেখা গৈছে কিদৰে সজীৱ মৰ্টাৰ শেল আৱাসিক এলেকাত নিক্ষেপ কৰা হৈছে। অৰ্নিয়াৰ এটা ঘৰত চাদৰ ওপৰত মৰ্টাৰ আহি পৰিল যদিও সৌভাগ্যবশতঃ বাংকাৰত আশ্ৰয় লোৱাৰ বাবে হতাহত নহল পৰিয়ালটোৰ কোনো লোক। প্ৰথমে পাকিস্তানে সামৰিক ঘাটিসমূহক লক্ষ্য কৰি আক্ৰমণ কৰা দেখা গৈছিল। আনকি শনিবাৰেও পুৱা পঞ্জাৱ হিমাচলৰ সীমাত থকা পাহাৰৰ ফায়াৰিং ৰেঞ্জত বৃহৎ বিস্ফোৰণ হোৱা দেখা গৈছিল। শেহতীয়াকৈ পাকিস্তানে ভাৰতৰ উপাসনা স্থলসমূহক আক্ৰমণৰ লক্ষ্য কৰি লোৱা দেখা গৈছে। পাকিস্তানৰ আক্ৰমণ ইমান নিৰ্দয় যে স্কুলৰ শিক্ষাৰ্থীও সাৰি যোৱা নাই। ৰজৌৰীত স্কুলৰ ভৱনকো টাৰ্গেট কৰি লৈছে আক্ৰমণকাৰী পাকিস্ताने। राजौरी जिला के एक सरहद के करीब गांव में मौजूद हूं। आवाज आपको साफ सुनाई दे रही है किस तरह से पाकिस्तान जो है वो एक बार फिर अपनी नापाक हरकत जो है वो कर रहा है और रिहायशी इलाकों को जो है वो निशाना बना रहा है। न्यूज डेस्क रिपोर्ट, न्यूज 18 असम नॉर्थ ईस्ट। যুদ্ধ বিৰতিৰ পূৰ্বে পেহেলগাম আক্ৰমণৰ উচিত প্ৰত্যুত্তৰ দিবলৈ সক্ষম হ'ল ভাৰতবৰ্ষই। শুকুৰবাৰে নিশাৰে পৰা শনিবাৰে পুৱতি নিশালৈ ভাৰতৰ বায়ু সেনাৰ প্ৰত্যাক্ৰমণত ছাৰখাৰ হৈ গ'ল পাকিস্তান। একে নিশাই ভাৰতে ধ্বংস কৰে পাকিস্তানৰ 5টা বিমানকোট। ৰাজধানী ইছলামাবাদৰ নিকটৱৰ্তী বিমানকোটত বোমাৰে ধ্বংস কৰি ভাৰতে পাকিস্তানক দিছে উচিত প্ৰত্যুত্তৰ। ভাৰতৰ প্ৰত্যাক্ৰমণত ছাৰখাৰ হৈছে পাকিস্তানৰ কেইবাখনো মুখ্য চহৰ। रावलपिंडी, इस्लामाबाद, लाहौर, सारखार। ভাৰতৰ আক্ৰমণত পাকিস্তানত হাহাকাৰ। একে নিশাই পাকিস্তানৰ 5টা বিমানকোট ধ্বংস কৰি ভাৰতৰ হুংকাৰ। ৰাজধানী ইছলামাবাদৰ পৰা মাত্ৰ 10 কিলোমিটাৰ নিলগৰ নুৰ খান বিমানকোটত বোমাৰে আঘাত হানি পাকিস্তানক নিজৰ শক্তি বুজাই দিলে ভাৰতে। পাকিস্তানৰ সকলোতকৈ গুৰুত্বপূৰ্ণ প্ৰতিৰক্ষা ঘাটি হ'ল নুৰ খান। ৰাৱালপিণ্ডিৰ নুৰ খানৰ পৰাই নিয়ন্ত্ৰিত হয় পাকিস্তানৰ বায়ু সেনা। পাকিস্তানৰ প্ৰতিজন ভিআইপিৰ পৰিবহনৰ বাবেও ব্যৱহাৰ হয় নুৰ খান বিমানকোট। নুৰ খানতেই থাকে পাকিস্তানৰ শীৰ্ষ ৰাজনীতিকৰ ব্যক্তিগত বিমান। পাকিস্তান বিমান বাহিনীৰ 6টা স্কোৱাড্ৰনৰ স্থায়ী ঠিকনা নুৰ খান বিমানকোট। সাকলালা নামেৰে জনাজাত নুৰ খান বিমানকোটে গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল 1965 আৰু 1971 চনৰ যুদ্ধত। নুৰ খানৰ গাতে লাগি থকা সাকলালা কলেজত প্ৰশিক্ষণ দিয়া হয় বৈমানিকক। পাকিস্তানৰ সবাতোকৈ সুৰক্ষিত নুৰ খান বিমানকোট বোমাৰে ছাৰখাৰ কৰি পাকিস্তানৰ দৰ্প চূৰ্ণ কৰি দিলে ভাৰতে। চাকৱাল চহৰত থকা মুৰিদ বিমানকোটতো চলিল ভাৰতীয় বায়ু সেনাৰ বোমাবৰ্ষণ। পাকিস্তানৰ ড্ৰোন অপাৰেশ্যনৰ সবাতোকৈ গুৰুত্বপূৰ্ণ ঘাটি হ'ল মুৰিদ বিমানকোট। বিগত 3 দিন ধৰি মুৰিদৰ পৰাই ড্ৰোন আক্ৰমণ চলাই আছিল পাকিস্তানী সেনাই। নুৰ খানৰ দৰে মুৰিদতো আছে পাকিস্তানী বিমান বাহিনীৰ কেইবাটাও স্কোৱাড্ৰন। সিদ্ধৰ লগতে পঞ্জাৱ প্ৰদেশতো চলিল ভাৰতীয় বায়ু সেনাৰ ভয়াৱহ আক্ৰমণ। আকাশ মাৰ্গৰ পৰাই বায়ু সেনাই প্ৰক্ষেপ কৰা ক্ষেপণাস্ত্ৰই তছনছ কৰি পেলালে জং জিলাৰ ৰফিকি বিমানকোট।
বৰ্তমানৰ যুদ্ধত পাকিস্তানে সবাতোকৈ বেছিকৈ ব্যৱহাৰ কৰা JF-17 আৰু মিৰাজ যুদ্ধ বিমানৰ মূল ঘাটি হ'ল ৰফিকি বিমান গোট পাকিস্তানে ইয়াতে ৰাখে ৰসদ সৰবৰাহকাৰী একাধিক হেলিকপ্টাৰ 1965 চনৰ যুদ্ধত নেতৃত্ব দিয়া স্কোৱাড্ৰন লিডাৰ সৰফৰাজা আহমেদ ৰফিকিৰ নামেৰে নামকৰণ কৰা বিমান কোচটো চূৰ্ণ বিচূৰ্ণ হৈ গ'ল ভাৰতীয় বায়ু সেনাৰ আক্ৰমণত নুৰ খান মুৰিদ ৰফিকিৰ লগতে পঞ্জাৱ প্ৰদেশৰ ৰহিমিয়াৰ খান আৰু সৰগোদা বিমান কোঠতো চলিল ভাৰতীয় বায়ু সেনাৰ আক্ৰমণ পূৰ্ণ শক্তিৰে যুদ্ধত অৱতীৰ্ণ হোৱাৰ পূৰ্বে একে লেঠাৰিয়ে 5টা বিমান কোচ চূৰ্ণ বিচূৰ্ণ কৰি পাকিস্তানক নিজৰ শক্তিৰ উমান দিলে ভাৰতে ভাৰতীয় বায়ু সেনাৰ এই আক্ৰমণৰ পাছতে নেগুৰ পেলাই আলোচনাৰ প্ৰস্তাৱ দিবলৈ বাধ্য হৈছে পাকিস্তান চৰকাৰে ব্যুৰো ৰিপৰ্ট News 18 Assam Northeast যুদ্ধৰ দ্বিতীয় দিনা কি ঘটিল পাকিস্তানে ক'ত আক্ৰমণ কৰিছিল ভাৰতে কেনেকৈ উত্তৰ দিছিল ভাৰতৰ বিদেশ সচিবৰ সংবাদমেলত তুলি ধৰিলে সেই সকলো খতিয়ান পাকিস্তানৰ কাপুৰুষালী সেনাক বলে নোৱাৰি সাধাৰণ লোকক টাৰ্গেট নিয়ন্ত্ৰণ ৰেখা উলংঘা কৰি কুপৱাৰা বাৰামুলা পুঞ্চ ৰাজৌৰি আৰু আখনুৰত আক্ৰমণৰ চেষ্টা পাকিস্তানৰ UCAV ড্ৰোন দীৰ্ঘ দূৰত্বৰ ক্ষেপণাস্ত্ৰ লয়টাৰিং মুনিচন আৰু যুদ্ধ বিমানেৰে আক্ৰমণৰ চেষ্টা পাকিস্তানৰ নিয়ন্ত্ৰণ ৰেখা উলংঘা কৰি শ্ৰীনগৰৰ পৰা নালিয়ালৈকে 26টা ঠাইত সাধাৰণ লোকক টাৰ্গেট কৰাৰো চেষ্টা চলালে পাকিস্তানী সেনাই ভাৰতীয় সেনাই ব্যৰ্থ কৰি দিলে মৰ্টাৰ আৰু মিছাইলেৰে চলোৱা পাকিস্তান সেনাৰ প্ৰতিটো আক্ৰমণ ভাৰতীয় সেনাৰ প্ৰতাপত চুৰৰ দৰে পলাবলগীয়া হ'ল পাকিস্তানৰ সেনা শ্ৰীনগৰ অৱন্তিপুৰ আৰু উধমপুৰৰ বায়ু সেনা ঘাটিৰ চৌহদত থকা চিকিৎসালয় স্কুলত আক্ৰমণ চলালে কাপুৰুষ পাকিস্তানে এইবাৰো পাকিস্তানৰ প্ৰতিটো আক্ৰমণ উফৰাই দিলে ভাৰতীয় সেনাই ভাৰতৰ পৰা খেদা খাই নিয়ন্ত্ৰণ ৰেখাত সমৰসজ্জা বৃদ্ধি কৰিব লগা হ'ল পাকিস্তানে যাত্ৰীবাহী বিমানৰ আঁৰ লৈ আন্তঃৰাষ্ট্ৰীয় সীমা উলংঘা কৰাৰ চেষ্টা চলায়ো ধৰা পৰিল পাকিস্তান চেকবুজি উধমপুৰ পাঠানকোট আহমেদপুৰ ভুজ ভটিণ্ডাত থকা বায়ু সেনাৰ ঘাটিটো আক্ৰমণৰ চেষ্টা চলালে পাকিস্তানে পুৱতি নিশা 1:40 হাই স্পীড মিছাইলেৰে পঞ্জাৱৰ বিমান কোঠত পাকিস্তানৰ আক্ৰমণ সমান্তৰালভাৱে পাকিস্তানে অব্যাহত ৰাখিছে অপপ্ৰচাৰ আহমদপুৰত থকা এয়াৰ ডিফেন্স সিস্টেম S-400ৰ ঘাটি সুৰতগড় আৰু সিৰসাৰ বায়ু সেনা ঘাটি নগৰুটাৰ ব্ৰহ্মোছ বেছ দেহৰাগিৰিৰ অস্ত্ৰ ভাণ্ডাৰ আৰু চণ্ডীগড়ৰ গোলা বাৰুদৰ ভাণ্ডাৰ বোমা বৰ্ষণেৰে ধ্বংস কৰি দিয়াৰ মিছা প্ৰচাৰ চলাইছে পাকিস্তানে নিজকে বীৰ সজাবলৈ পাকিস্তানে মিথ্যাচাৰৰ আশ্ৰয় লোৱাৰ বিপৰীতে ভাৰতীয় বায়ু সেনাই মুখ্যম আঘাত হানিলে ৰফিকি মুৰিদ সকলালা ৰহমিয়াৰ খান সুকুৰ আৰু সুনিয়ানত থকা পাকিস্তানী সেনাৰ ঘাটিত পছৰুৰত থকা ৰাডাৰ সাইট আৰু শিয়ালকোট বিমানকোট উৰুৱাই দিলে ভাৰতীয় বায়ু সেনাই পাকিস্তানে সাধাৰণ লোকক টাৰ্গেট কৰাৰ বিপৰীতে প্ৰতিটো প্ৰত্যাক্ৰমণত সাৱধান হৈছে ভাৰতবৰ্ষ পাকিস্তানৰ কোনো নাগৰিকৰ যাতে ক্ষয়ক্ষতি নহয় তালৈ ভাৰতীয় সেনাই বিশেষ নজৰ ৰখাৰ কথা জনালে কৰ্নেল
ছফিয়া কুৰেশ্বীৰ লগতে উইং কমাণ্ডাৰ ভূমিকা সিঙে। ব্যুৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ভাৰত আৰু পাকিস্তানৰ যুদ্ধবিৰতি 5 ঘণ্টা পূৰ্বে ব্ৰেক কৰিছিল নিউজ 18-এ। শনিবাৰে দিনৰ 12 বজাতে ব্ৰেক কৰা প্ৰথমটো টেলিভিছন নিউজ নেটৱৰ্ক আছিল নিউজ 18। শনিবাৰে বিয়লি 5 বজাতহে বিশ্বজুৰি ব্ৰেক হয় যুদ্ধবিৰতিৰ খবৰ। ভাৰত আৰু পাকিস্তানৰ যুদ্ধবিৰতি যুদ্ধৰ ৰণ বিচাৰিছে পাকিস্তানে। 5 ঘণ্টা পূৰ্বে ব্ৰেক কৰিছিল নিউজ 18-এ। যুদ্ধ নহয়, শান্তি লাগে পাকিস্তানক। অৰ্কাচিটি হেৰুৱাই পাকিস্তানে আলোচনাৰ বাবে আগবাঢ়ি আহিছে। নিজৰ স্থিতি বুজি লৈ নিজৰ অৱস্থা অনুধাৱন কৰি অৱশেষত যেতিয়া পৃথিৱীৰ কোনো দেশে তেওঁলোকক সহায় কৰিবলৈ আগবাঢ়ি নাহিল, তাৰপিছত তেওঁলোকে ভাৰতৰ সৈতে সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে। শনিবাৰে দিনৰ 12 বজাতে ব্ৰেক কৰা প্ৰথমটো টেলিভিছন নিউজ নেটৱৰ্ক নিউজ 18। পাকিস্তানে সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে। শনিবাৰে বিয়লি 5 বজাতহে বিশ্বজুৰি ব্ৰেক হয় যুদ্ধবিৰতিৰ খবৰ। ভাৰতৰ ধাৰাবাহিক আক্ৰমণ সহিব নোৱাৰি এতিয়া ইটোৰ পাছত সিটো মিথ্যাচাৰৰ আশ্ৰয় লৈ আহিছে ফাঁকিবাজ পাকিস্তানে। ভুৱা বাতৰি ভিডিঅ'ৰে ভাৰতৰ বিৰুদ্ধে অপপ্ৰচাৰ চলোৱা পাকিস্তানক উচিত প্ৰত্যুত্তৰ দি ভাৰতে উদঙাইছে মিছলীয়া পাকিস্তানৰ এটা মিছাৰ কাহিনী। ফাঁকিবাজ পাকিস্তানৰ ফাঁকিয়েই সাৰ। ভুৱা বাতৰি ভিডিঅ'ৰে পাকিস্তানৰ অপপ্ৰচাৰ। ভাৰতে উদঙাইছে মিছলীয়া পাকিস্তানৰ এটা মিছাৰ কাহিনী। বৈদেশিক সচিব বিক্ৰম মিশ্ৰীৰ নেতৃত্বত কৰ্ণেল ছফিয়া কুৰেশ্বী আৰু উইং কমাণ্ডাৰ ভূমিকা সিঙে উদঙালে পাকিস্তানৰ মিথ্যাচাৰ। पाकिस्तान ने मिस इन्फॉर्मेशन का सहारा लेते हुए आदमपुर स्थित S-400 प्रणाली, सूरतगढ़ व सिरसा के हवाई अड्डों, नगरोटा के ब्रह्मोस बेस, देहरागिरी के तोपखाना पोजीशन तथा चंडीगढ़ के अग्रिम गोला बारूद डिपो को नष्ट करने के झूठे दावे सोशल मीडिया पर फैलाए। भारत इन फॉल्स नैरेटिव्स को पूर्णतः खारिज करता है। উচতনিমূলক কাৰ্যকলাপৰ লগতে ক্ষেপণাস্ত্ৰ, যুঁজাৰু বিমান ব্যৱহাৰ কৰি আৱাসিক এলেকা আৰু বায়ুসেনা ঘাটিত আক্ৰমণ কৰিছে কপটীয়া পাকিস্তানে। এলচিৰ মাজেৰে ড্ৰোন আক্ৰমণ কৰাৰ লগতে ধাৰাসাৰ গুলী বৰ্ষণ কৰিছে কাপুৰুষ পাকিস্তানে। স্বাস্থ্য কেন্দ্ৰ, স্কুল আৰু মন্দিৰকো আক্ৰমণৰ টাৰ্গেট হিচাপে লৈছে পাকিস্তানে। যুদ্ধবিৰতি উলংঘন কৰি কুপৱাৰা, বাৰামুল্লা, উৰি, আখনুৰত চলালে আক্ৰমণ। नियंत्रण रेखा पर पाकिस्तान ने ड्रोन घुसपैठ और भारी तोपखाना गोलाबारी के कई प्रयास किए। कुपवाड़ा, बारामूला, पुंछ, राजौरी और अखनूर सेक्टर्स में तोप, मोटार एवं हल्के हथियारों से भीषण गोलाबारी जारी रही। भारतीय सेना ने प्रभावी व तुलनात्मक प्रत्युत्तर देते हुए पाक सेना को काफी क्षति पहुंचाई। যুদ্ধৰে ভাৰতক বলে নোৱাৰি মিথ্যাচাৰী পাকিস্তানে লৈছে ইটোৰ পাছত সিটো মিছাৰ আশ্ৰয়। সাধাৰণ জনতাক বিভ্ৰান্ত কৰাৰ চক্ৰান্ত কৰিছে কপটীয়া পাকিস্তানে। ভাৰতক ধৰাশায়ী কৰাৰ বিভিন্ন উৰাবাতৰি বিয়পাই কাপুৰুষ পাকিস্তানে চেষ্টা কৰিছে নিজৰ ব্যৰ্থতা ঢকাৰ। মিছা আৰু পুৰণি ভিডিঅ'ৰ আশ্ৰয় লৈ পাকিস্তানে বিশ্ববাসীৰ সন্মুখত নিজৰ ভাৱমূৰ্তি ৰক্ষাৰ চেষ্টা চলাইছে। আনফালে বিভ্ৰান্তিকৰ প্ৰচাৰেৰে ভাৰতীয়ৰ মাজত ভাঙোন অনাৰো চক্ৰান্ত ৰচিছে পাকিস্তানী প্ৰচাৰকে। শনিবাৰে বৈদেশিক সচিব বিক্ৰম মিশ্ৰীয়ে স্পষ্ট কৰি দিলে পাকিস্তানৰ ভুৱা প্ৰচাৰৰ তথ্য। Pakistani claims about activities that they have undertaken continue to be heavy on lies, misinformation and propaganda. And on top of that, this is peddled by Pakistani state agencies. The claims that they have made about attacking and destroying various places, various military installations and facilities, as has been pointed out by my colleagues here this morning, are completely false. News Desk, News 18, Assam Northeast. আৰু ইয়াৰ একেলগে দিনটো শিৰোনামৰ পৰা বিদায় লৈছো। ধন্যবাদ। কোনটো
কোনোবা এটা দেখুৱাচোন মাত্ৰ মাইথন ষ্টিল হে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল সানৰাইজৰ শাহী গৰম মছলা ৰন্ধাৰ শেষত অকণমান ছটিয়াই দিয়ক সানৰাইজৰ শাহী গৰম মছলা এই খাদ্যত আন এক সোৱাদ আনি দিয়ে ই আন গৰম মছলাবোৰতকৈ সম্পূৰ্ণ পৃথক কোনটো কোনোবা এটা দেখুৱাচোন মাত্ৰ মাইথন ষ্টিল হে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল টেক্সট হেডলাইন্স আগবঢ়াইছে এভৰিডে মছালা সোনাক্ষী মছলা ক'ত থৈছা ইফাল ইফাল সকলো ফালে বিচাৰিলো মই বিচাৰি পোৱা নাই খামোছ চুপ এইবাৰ চোৱা এভৰিডে মছলা বোলা ৰান্ধো মছালেদাৰ চলে চলে প্ৰতিদিনৰ ৰান্ধাত এভৰিডে মছলা বিশুদ্ধ মছলা সুগন্ধ আৰু আচল সোৱাদ টেষ্ট এনেকুৱা প্ৰতি ৰান্ধাত আনে সোৱাদ এভৰিডে মছলা দেশৰ সোৱাদ টেক্সট হেডলাইন্স আগবঢ়াইছে এভৰিডে মছালা Weather report presented by Sunrise. Weather report presented by Sunrise. কোনটো কোনোবা এটা দেখুৱাচোন মাত্ৰ মাইথন ষ্টিল হে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল তুমি ৰান্ধিব সুমাৰে সেই সুগন্ধি বিয়পে খুজি খাবৰ মনে যায় তোমাৰ হাতৰ জুতি পায় থাকে মাথো লং তৰাই থাকে মাথো লং তৰাই কতকে যে ৰন্ধা হয় মন তাই কৰিলে যায় ভাল পাই খাব সদায় ৰান্ধোতে তোমাকে পাই লাগে মাথো লং তৰাই লাগে মাথো লং তৰাই লং তৰাই গুৰি মছলা ৰান্ধোতেই তোমাকে লাগে লাগে মাথো লং তৰাই জন্মদাত্ৰীৰ আশীষ লৈ দেশমাতৃৰ সেৱালৈ ওলাল এজন জোৱান ভাৰত পাকিস্তানত যুদ্ধৰ দামামা যুদ্ধৰ বাবে সাজু নলবাৰীৰ CRPF জোৱান এমাহৰ ছুটি আধাতে সামৰি ওলাল যুদ্ধলৈ দামোদৰ ৰাজবংশী বিগত 20 বছৰৰো অধিক সময় দেশমাতৃৰ সেৱাত নিয়োজিত হৈ আছে নলবাৰীৰ দিহজাৰীৰ এইজন CRPF জোৱান এমাহৰ ছুটিলৈ ঘৰলৈ আহিছিল দামোদৰ কিন্তু যুদ্ধৰ দামামা বাজি উঠাৰ লগে লগে বাতিল হ'ল তেওঁৰ ছুটি নিৰ্দেশ আহিল 24 ঘণ্টাৰ ভিতৰতে কাশ্মীৰলৈ যোৱাৰ নিৰ্দেশ পোৱাৰ লগে লগে পলম নকৰি যুদ্ধলৈ বুলি ওলাল দামোদৰ ৰাজবংশী বিচাৰিলে সকলোৰে আশীৰ্বাদ কালি মোৰ হঠাৎ ফোন আহিছে যে আমাৰ ভাৰত আৰু পাকিস্তানৰ যুদ্ধ আৰম্ভ হৈছে গতিকে মই যাব লাগে যেনেকৈ নহওক মোক 24 ঘণ্টা সময় দিছে তে এতিয়া মই যাবলৈ ওলাইছোঁ কাৰণ মই CRPFত চাকৰি কৰোঁ মোৰ বেটেলিয়ন হ'ল 98 বেটেলিয়ন জম্মু কাশ্মীৰ আৰু কাশ্মীৰ হ'ল মোৰ কুপৱাৰা ডিষ্ট্ৰিক্ট পাকিস্তান সীমা এতিয়া মই ছুটি মানে কি শেষ হোৱাই নাই ছুটি এৰি মই যাব লগা হ'ল কাৰণ আগতে দেশৰ সেৱা পিছতে আপোনাৰ ঘৰৰ যেটা মই আপোনালোকে আশীৰ্বাদ কৰক বা ৰাজ্যে যাতে মোক আশীৰ্বাদ দিয়ে যাতে আমি সমাজৰ বা দেশখনৰ হয় যুঁজি যাতে দেশখনক উদ্ধাৰ কৰিব পাৰোঁ আৰু মই অতি সোনকালে যাতে ঘৰলৈ ঘূৰি আহিব পাৰোঁ মাতৃৰ আশীষ লৈ এইদৰে সামৰিক পোছাকতে দামোদৰ ওলাল কাশ্মীৰলৈ অশ্ৰুসিক্ত নয়নেৰে পৰিয়ালে বিদায় দিলে দেশক সেৱা কৰিবলৈ পত্নী কন্যা মাতৃয়ে আৱৰি থকা পৰিয়ালটোৰ সৈতে সময় কটাবলৈ আহি আধাতে সামৰিলে ছুটি কাৰণ এওঁলোক হৈছে দেশৰ অতন্ত্ৰ প্ৰহৰী যাৰ বাবে গৌৰৱান্বিত আমি প্ৰতিগৰাকী নিপাত যাওক সন্ত্ৰাসবাদী
পেহেলগামৰ নিহতই পাওক শান্তি ভাৰতীয় সেনাৰ পক্ষত প্ৰতিপলে আছে দেশবাসী নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট 22 এপ্ৰিলৰ পেহেলগাম কাণ্ড কেন্দ্ৰ কৰি ভাৰত আৰু পাকিস্তানৰ মাজৰ সংঘাতে এতিয়া যুদ্ধৰ ৰূপ ধাৰণ কৰিছে ধাৰাবাহিক আক্ৰমণ প্ৰত্যাক্ৰমণ চলিছে আৰু এনেকুৱা এটা পৰিস্থিতিত ভাৰত পাকৰ এই উত্তেজনাৰ মাজতে ভাৰতত চলি থকা 18 সংখ্যক IPLৰ বাকি থকা মেচসমূহ বাতিল কৰাৰ সিদ্ধান্ত লৈছে ये बीसीसीआई ने निर्णय लिया है कि IPL को अभी फिलहाल 1 सप्ताह के लिए स्थगित किया गया है उसके बाद जो स्थिति है उसका जायजा लेके सरकार से विचार विमर्श करके जो हमारे स्टेक होल्डर्स हैं फ्रेंचाइजी और ब्रॉडकास्टर सबसे बात करके नए शेड्यूल की घोषणा की जाएगी হয় BCCIয়ে সিদ্ধান্ত গ্ৰহণ কৰিছে বাকি থকা মেচসমূহ বা খেলসমূহ স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে খেলুৱৈসকলৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে BCCIয়ে IPL 2025ৰ বাকি থকা খেল বাতিল নিৰাপত্তাৰ খাতিৰত বাতিল IPLৰ বাকি থকা খেলসমূহ উল্লেখযোগ্য যে 18 সংখ্যক IPL মেচ অহা 25 মেত ফাইনেল অনুষ্ঠিত হোৱাৰ কথা আছিল কলকাতাত কিন্তু শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি BCCIয়ে সদৰি কৰিছে এই সিদ্ধান্তৰ কথা উল্লেখযোগ্য যে এই যুদ্ধৰ মাজতে IPL মেচ চলি থকাৰ মাজতে ষ্টেডিয়াম উৰুৱাই দিয়াৰো ভাবুকি দিছিল কোনো অখ্যাত সন্ত্ৰাসবাদী গতিকে বিভিন্ন দিক চালি জাৰি চাই অৱশেষত BCCIয়ে ল'লে এই সিদ্ধান্ত বিদেশী তাৰকা খেলুৱৈৰে সমৃদ্ধ প্ৰতিটো দল যি নেকি IPL ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ এই ৰোমাঞ্চকৰ মেচসমূহ সমগ্ৰ বিশ্বৰ দৰ্শকে উপভোগ কৰি আছে ভাৰতত অনুষ্ঠিত হৈ থকা এই IPLৰ মেচসমূহক লৈ সমগ্ৰ বিশ্বজুৰি IPLৰ উন্মাদনা অব্যাহত আছিল কিন্তু শেহতীয়াকৈ পেহেলগাম কাণ্ডৰ প্ৰতিশোধ কল্পে ভাৰতে অপাৰেশ্যন সিন্দুৰ আৰম্ভ কৰিলে আৰু তাৰ পিছত পাকিস্তানে যোৱা 8 মেত ভাৰতৰ ওপৰত যি আক্ৰমণৰ চেষ্টা চলালে তাৰ প্ৰতি লক্ষ্য ৰাখি BCCI ল'লে এই সিদ্ধান্ত BCCI লোৱা এই সিদ্ধান্তক আদৰণি জনাইছে IPLৰ কেইবাটাও দলে IPLৰ খেল বাতিলক লৈ CSKৰ প্ৰতিক্ৰিয়া দেশ প্ৰথম বাকি সকলো পিছত একেদৰে বিৰাট কোহলীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে দেশ আগত IPL পিছত উল্লেখযোগ্য যে কেৱল ইণ্ডিয়ান প্ৰিমিয়াৰ লীগে নহয় পাকিস্তানত চলি থকা PSL অৰ্থাৎ পাকিস্তান ছুপাৰ লীগৰ মেচসমূহ স্থানান্তৰ কৰা হৈছে ডুবাইলৈ মুঠৰ ওপৰত এতিয়া ভাৰত আৰু পাকিস্তানৰ মাজত উত্তেজনা এনেদৰে বৃদ্ধি পাইছে যে উত্তেজনা এতিয়া ক্ৰিকেট মেচতো সোমাই গৈছে तू हमें माफ कर दे हम तेरे के सर झुकाते हैं माफी मांगते हैं जब आपका लीडर बुज़दिल हो वो मोदी का नाम ना ले सके उसको आप क्या স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰু আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান যোৱা কেইবাটাও দিন ধৰি আমাৰ দেশ এক জটিল সমস্যাৰ সৈতে মুখামুখি হৈ তাক অতি শক্তিশালীভাৱে অতি নিৰ্ণায়কভাৱে আৰু অতি সাহসিকতাৰে ইয়াক মুখামুখি হৈ আছিল সেয়া হ'ল 22 এপ্ৰিল তাৰিখে জম্মু কাশ্মীৰৰ পেহেলগামত আমাৰ পৰ্যটকক নৃশংসভাৱে ধৰ্মীয় পৰিচয় সুধি হত্যা কৰি বৰ্বৰ নিশংস জঘন্য যি শব্দ ক'ব পাৰি সকলো শব্দৰে নিন্দা কৰিব পৰা এনেধৰণৰ নিকৃষ্ট কাণ্ড সংঘটিত কৰিলে আৰু এই কাণ্ড সংঘটিত কৰিছিল পাকিস্তানৰ পৰা অহা সন্ত্ৰাসবাদী আৰু এই কাৰ্যত কিছু তাৰ বা আমাৰ দেশৰ ভিতৰত টেৰিটৰীৰ ভিতৰত থকা লোকেও সহায় কৰিছিল তাত কোনো ধৰণৰ সন্দেহ নাই এই ঘটনা সমগ্ৰ ভাৰতবাসীৰ আত্মা জোকাৰি গৈছিল আৰু সীমান্তৰ সিপাৰৰ পৰা অহা এনে কাণ্ড কাৰখানা কিমান দিনলৈ আমি চাই থাকিম কিমান দিনলৈ আমি নীৰৱে সহ্য কৰি থাকিম এই কথাটো প্ৰশ্ন ভাৰতবাসীয়ে উত্থাপন কৰিছিল আৰু আমাৰ দেশৰ মিলিটাৰী লিডাৰশ্বিপ আমাৰ সৈন্য বাহিনীৰ শীৰ্ষ বিষয়াসকল আৰু আমাৰ পলিটিকেল লিডাৰশ্বিপ ৰাজনৈতিক চৰকাৰী বিষয়ববীয়াসকল চৰকাৰী দায়িত্বত থকা এই সকলোলৈ চাই আছিল আশাৰে যে আমি সুৰক্ষিত অনুভৱ কৰোঁ সকাহ পোৱা এটা আমাক অৱস্থালৈ নিয়ক আমি নিশ্চিন্তে থাকিব বিচাৰোঁ ভাৰতবাসী হিচাপে আমাক এই অৱস্থালৈ নিয়ক আৰু 6-7 তাৰিখ নিশা ভাৰতচয়ে
আমাৰ চৰকাৰে যি সিদ্ধান্ত লৈ আমাৰ সৈন্যবাহিনীক সম্পূৰ্ণ কৰ্তৃত্ব দিছিল ক'ত কৰিব কেনেকৈ কৰিব কেতিয়া কৰিব আৰু কি মাত্ৰাত কৰিব সেই অনুসৰি 9টা স্থানত নিৰ্ধাৰিত 3টা বৃহৎ সন্ত্ৰাসবাদীৰ ঘাটি তাত আক্ৰমণ কৰিলে আমাৰ আকাশ মাৰ্গেৰে আক্ৰমণ হ'ল তাত আমাৰ বিভিন্ন আকাশী প্ৰযুক্তি ব্যৱহাৰ কৰা হ'ল আৰু প্ৰযুক্তি ব্যৱহাৰ কৰি আমি 3-4টা সফলতা সেই মুহূৰ্ততে আমি সফলতা হাসিল কৰিলো বা সফলতা পাবলৈ সক্ষম হলো প্ৰথম হ'ল যে ভাৰত আমেৰিকাকে ধৰি ইউৰোপিয়ান দেশসমূহৰো একাংশৰ অন্যতম মোষ্ট ওয়ান্টেড প্ৰেছক্ৰাইব টেৰৰিষ্ট এটা বিশ্বই ঘোষণা কৰা আমেৰিকাই ঘোষণা কৰা এটা দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী বিশ্বত্ৰাস সন্ত্ৰাসবাদী মাসুদ আজাহাৰৰ তেওঁৰ আত্মীয় যি কান্দাহাৰ বিমান আক্ৰমণৰ সৈতে জড়িত আছিল ডেনিয়েল পাৰ্ল আমেৰিকাৰ ওয়াল ষ্ট্ৰীট জাৰ্নেলৰ সাংবাদিক তেওঁক হত্যা কৰাৰ সৈতে জড়িত আছিল আৰু আমেৰিকাৰ নিচিনা দেশে বিচাৰি উলিয়াই তেওঁক আইনৰ আওতালৈ আনিব পৰা নাছিল সেই সন্ত্ৰাসবাদীক আমাৰ অভিযানত আমি হত্যা কৰিবলৈ সক্ষম হলো গতিকে আমাৰ বহুদিনীয়া এটা আমাৰ বুকুত ভাৰতীয় মানুহৰ বুকুত বেদনা আছে কান্দাহাৰৰ বিমান অপহৰণ আৰু পৰৱৰ্তী পৰ্যায়ত মুক্তিপণ ৰূপে মাসুদ আজহাৰকে ধৰি কেইবাজনকো মুকলি কৰিহে আমি আমাৰ মানুহ যাত্ৰীসকলক সুকলমে অনাৰ এই দুখ বেদনা ভাৰতীয় বুকুত আছিল গতিকে এই এটা বিষয় আমাৰ ইয়াত নিষ্পত্তি হ'ল দ্বিতীয় হ'ল যে মুম্বাই আক্ৰমণৰ জঘন্যতম যি কেইজন সন্ত্ৰাসবাদী আছিল তাৰ ভিতৰত যেনেকৈ আমি এতিয়া আমি তাহাউৰ ৰাণাক আমি বিদেশৰ পৰা আমেৰিকাৰ পৰা আমি প্ৰত্যাপন কৰি আনি আমি কাৰাগাৰত ৰাখিছোঁ আৰু তাহাবুৰ ৰাণা অহা আৰু এই সময়ছোৱাৰ সময়তে পেহেলগামৰ আক্ৰমণ সংঘটিত হৈছে সেইটো এটা লক্ষণীয় কথা কিন্তু এই ঘটনাত জড়িত থকা লস্কৰ-ই-তৈবাৰ কামাণ্ডাৰ তেওঁ সুৰক্ষিত হৈ আছিল আৰু এই লস্কৰ-ই-তৈবাৰ কামাণ্ডাৰ এই আক্ৰমণত নিহত হ'ল আমি 5জন কামাণ্ডাৰ লস্কৰ-ই-তৈবাৰ এটা কাৰ্যালয় প্ৰশিক্ষণ কেন্দ্ৰ মুখ্য কাৰ্যালয়ৰ প্ৰশিক্ষণ কেন্দ্ৰ জেচি মোহাম্মদৰ প্ৰশিক্ষণ কেন্দ্ৰ আৰু কাৰ্যালয় হৰকতুল মুজাহিদিনৰ প্ৰশিক্ষণ কেন্দ্ৰ আৰু কাৰ্যালয় আৰু ভালেকেইটা তেওঁলোকৰ সন্ত্ৰাসবাদী উৎক্ষেপণ ভাৰতলৈ প্ৰেৰণ কৰা এনেকুৱা ঠাই আমি ধ্বংস কৰিবলৈ সক্ষম হ'লো কিন্তু তাৰ পাছত পাকিস্তানে অপৰিচিতভাৱে সেইদিনা আমাৰ এটা কথা কোৱা হৈছিল যে আমাৰ ওপৰত এই আক্ৰমণ হ'ল আৰু আমি এই আক্ৰমণ কৰিলোঁ কিন্তু এইটো আমাৰ নন এস্কেলেটৰী ইন নেচাৰ বুলি কৈছিল আমি ইয়াৰ মাত্ৰা বৃদ্ধি কৰিব নোৱাৰা ধৰণে আমি আক্ৰমণ পৰিকল্পনা কৰিছোঁ গতিকে ভৱিষ্যতে যদি ইয়াৰ প্ৰত্যুত্তৰ হয় তেতিয়াহ'লে আমি সমান মাত্ৰাত আমি প্ৰপৰ্চনেট শব্দ ব্যৱহাৰ কৰিছিল যে আনুপাতিক প্ৰত্যুত্তৰ দিম গতিকে আমাৰ সেই বক্তব্যত সেইদিনা প্ৰেছ কনফাৰেন্সখনতে এই কথাটো স্পষ্ট হৈ পৰিছিল য'ত আমাৰ বিদেশ সচিব বিক্ৰম মিশ্ৰী আৰু আমাৰ সেনাবাহিনীৰ দুগৰাকী বিষয়া মহিলা বিষয়া কৰ্ণেল ছফিয়া কুৰেশী আৰু উইং কমাণ্ডাৰ আমাৰ ভূমিকা সিং দুয়োগৰাকীৰ উপস্থিতিত এই কথাটো স্পষ্ট কোৱা হৈছিল যে তেওঁলোকে নকৰিলে আমি নকৰিম এইটো স্পষ্ট আছিল পৰৱৰ্তী পৰ্যায়ত আমি বিভিন্ন দেশে এই বিষয়টোক লৈ সতৰ্ক হৈ আছিল কিন্তু ভাৰতৰ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে যি অভিযান আছে এই অভিযানৰ প্ৰতি প্ৰায় সকলো দেশে সমৰ্থন আগবঢ়াইছিলে পাকিস্তানে অপৰিচিতভাৱে আক্ৰমণ কৰিলে আমি প্ৰত্যুত্তৰ দিলোঁ দ্বিতীয় দিনা আক্ৰমণ কৰিলে আমি প্ৰত্যুত্তৰ দিলোঁ আৰু আজি তাত পাকিস্তানে তেওঁলোকৰ পক্ষৰ পৰা দুপৰীয়াৰ পৰা প্ৰস্তাৱ দি আছিল অহৰহ যুদ্ধবিৰতিৰ কাৰণে আৰু 5 বজাত আমাৰ পক্ষৰ পৰা যুদ্ধবিৰতিৰ কথা ঘোষণা কৰা হ'ল পাকিস্তানে বন্ধ কৰি ৰাখিছে তৎক্ষণিকভাৱে পাকিস্তানে সদিচ্ছা দেখুৱাই আকাশমাৰ্গ তেওঁলোকে সিভিল যি আমাৰ এভিয়েশ্যনৰ কাৰণে অসামৰিক পৰিবহণৰ বাবে আছিল সেয়া মুকলি কৰি দিছে কিন্তু আমাৰ এই যুদ্ধবিৰতি বা আমি আৰু সীমান্তত গুলি নচলাওঁ এই কথাটোৰ লগত আমাৰ অন্যান্য যিবোৰ বিষয় আছে সেই বিষয়বোৰ পৰিৱৰ্তন হোৱা নাই তাৰ ভিতৰত প্ৰথম কথা হ'ল যে সিন্ধু জলচুক্তি আমি স্থগিত কৰিছোঁ গতিকে সিন্ধু জলচুক্তি আমি আৰু পুনৰ অৱস্থালৈ গুচি যোৱা নাই কৰ্টাৰপুৰ কৰিডৰ আমি গুৰু নানকৰ জন্মস্থান য'ত পাকিস্তানে জঘন্য আক্ৰমণ চলিছে পাকিস্তান আৰু পাকিস্তানৰ দালালি কৰা গুৰুপন সিং পান্নুনৰ দৰে আমেৰিকাত থকা লোকে তাত ভাৰতেহে আক্ৰমণ কৰিছে বুলি হাস্যকৰ বিভ্ৰান্তিকৰ আৰু ষড়যন্ত্ৰমূলক বক্তব্য ৰাখিবলৈ চেষ্টা কৰিছিল আমি সফলতাৰে খণ্ডন কৰিছোঁ কিন্তু সেই ঠালৈ আমাৰ যি যাত্ৰা স্থগিত ৰখা সিদ্ধান্ত এই মুহূৰ্ততো অব্যাহত আছে আৰু তাৰ লগে লগে সন্ত্ৰাসবাদৰ বিৰুদ্ধে যি যুদ্ধ সেই যুদ্ধ আমি স্থগিত ৰখা নাই আমাৰ দুপৰীয়াৰ সময়তে আজি আমাৰ দেশৰ সৰ্বোচ্চ বৈঠকত প্ৰধানমন্ত্ৰী উপস্থিতিত সিদ্ধান্ত লোৱা হৈছিল যে এতিয়াৰ পৰা ভাৰতৰ ওপৰত ভাৰতৰ সেনাবাহিনীৰ ওপৰত সেনা প্ৰতিষ্ঠানত বা অন্যান্য যিকোনো ধৰণৰ সন্ত্ৰাসবাদী কাৰ্যকলাপক সন্ত্ৰাসবাদী কাৰ্যকলাপ বুলিয়ে নহয় এক্ট অফ ৱাৰ অৰ্থাৎ তেওঁলোকে আমাৰ দেশৰ লগত যুদ্ধ কৰিছে যিকোনো ধৰণৰ সন্ত্ৰাসবাদী কাৰ্যকলাপ আমাৰ নিৰাপত্তা বাহিনীৰ ওপৰত হোৱা কাৰ্যক আমি এক্ট অফ ৱাৰ অৰ্থাৎ সমগ্ৰ দেশৰ সৈতে যুদ্ধ আৰু এখন যুদ্ধত যেনেকৈ শক্তিশালী প্ৰত্যুত্তৰ দিয়া হয় এই শক্তিশালী প্ৰত্যুত্তৰ দিব কাৰণ এনেই সাধাৰণভাৱে আমি কি কৰোঁ যে সন্ত্ৰাসবাদী হৈছে সন্ত্ৰাসবাদীজনকে ধৰোঁ সন্ত্ৰাসবাদীজনকে গুলিয়াওঁ সন্ত্ৰাসবাদীকে এম্বুজ কৰোঁ
এখন যুদ্ধ হ'লে তাতকৈ পৰিসৰটো সকলোৱে বাঢ়ি যায় গতিকে আজি এই আনুষ্ঠানিকভাৱে সিদ্ধান্তটো লোৱা হৈছিল আৰু এই সিদ্ধান্ত লোৱাৰ পাছত দুপৰীয়া 1 বজাৰ আগে News18 Assam Northeast এই খবৰটো শুদ্ধকৈ পাইছিল যে পাকিস্তান থৰহৰি কম্পমান হৈ আছে থৰ কাছতি হেৰুৱাইছে আৰু পাকিস্তানে যুদ্ধবিৰতি বিচাৰি ভাৰতৰ সৈতে বাৰে যোগাযোগ কৰি আছে আৰু পাকিস্তানে কৈছে যে আমি আৰু আক্ৰমণ নকৰো আমি আমাৰ ফালৰ পৰা একো নকৰো গতিকে ভাৰতৰ পৰা এটা নিশ্চয়তা লাগে যে ভাৰতেও নকৰে এই বিষয়টো গৈ 3:30 বজাত আনুষ্ঠানিকভাৱে ডাইৰেক্টৰ জেনেৰেল অফ মিলিটাৰী অপাৰেশনছ ভাৰত চৰকাৰৰ তেওঁৰ সৈতে যোগাযোগ কৰিলে পাকিস্তানৰ তৰফৰ পৰা প্ৰস্তাৱ দিলে আৰু এই প্ৰস্তাৱ আমাৰ নেতৃবৰ্গই বিবেচনা কৰি এই বিষয়টো ঘোষণা কৰিলে আনুষ্ঠানিকভাৱে এই কথাটো আমি আমাৰ দেশৰ পৰা শীৰ্ষ সূত্ৰৰ পৰা আমি জানিব পাৰিছো যে ভাৰতে মধ্যস্থতা কৰিবৰ কাৰণে বিশ্বৰ কাকোকে কোনো সংস্থা ব্যক্তি বা চৰকাৰকে অনুৰোধ জনোৱা নাই কাকো এই কামটোৰ কাৰণে নিয়োজিত কৰা নাই কিন্তু কালিয়ে আমি News18 Assam Northeastতো এই বাতৰিটো দিছিলো যে পাকিস্তানৰ তৰফৰ পৰা বিশ্বৰ কেইবাজনো শীৰ্ষ নেতা বিশ্বৰ মুৰব্বী আৰু বিশ্বৰ আন্তঃৰাষ্ট্ৰীয় সংস্থালৈ বাৰে অনুৰোধ জনাই আছিল যে ভাৰতক ক'ব লাগে যে ভাৰতে যুদ্ধবিৰতি ঘোষণা কৰিব লাগে তেওঁলোকে যুদ্ধবিৰতি ঘোষণা কৰিবলৈ সাজু হৈ আছে গতিকে তেওঁলোকৰ এই অৱস্থা কিন্তু অপপ্ৰচাৰ এখন যুঁজ চলি আছিল মই অতিথিসকল চিনাকি কৰিছোঁ কেপ্টেইন দেৱানন্দ গোহাঁই ডাঙৰীয়া গ্ৰুপ কেপ্টেইন এয়াৰফ'ৰ্চ স্বাগতম জনাইছোঁ ক্ষমা কৰিব হয় দীপক চক্ৰৱৰ্তী ডাঙৰীয়া কৰ্ণেল অৱসৰপ্ৰাপ্ত কৰ্ণেল চক্ৰৱৰ্তী ডাঙৰীয়া স্বাগতম জনাইছোঁ কৰ্ণেল বলেন দাস ডাঙৰীয়া অৱসৰপ্ৰাপ্ত কৰ্ণেল স্বাগতম জনাইছোঁ মোৰ সৈতে লেফটেনেণ্ট জেনেৰেল নিশিকান্ত সংযুক্ত হৈছে মণিপুৰৰ পৰা নিশিকান্ত ডাঙৰীয়া স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে ৰিটায়াৰ্ড কৰ্ণেল হেমন্ত পাংগিং সংযুক্ত হৈছে চণ্ডীগড়ৰ পৰা আপোনাকো স্বাগতম জনাইছোঁ আৰু আপোনালোকৰ বাবে আজি দিনত 1 বজাৰ আগত আমি যিটো বাতৰি প্ৰথমতে সম্প্ৰচাৰ কৰিছিলোঁ বাতৰিটো এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ দিনৰ 1 বজাত আমাৰ যিটো আমি বিচাৰিছে পাকিস্তানে 5 ঘণ্টা পূৰ্বে ব্ৰেক কৰিছিল News18 যুদ্ধ নহয় শান্তি লাগে পাকিস্তানক থৰকাচিটি হেৰুৱাই পাকিস্তানে আলোচনাৰ বাবে আগবাঢ়ি আহিছে নিজৰ স্থিতি বুজি লৈ নিজৰ অৱস্থা অনুধাৱন কৰি অৱশেষত যেতিয়া পৃথিৱীৰ কোনো দেশে তেওঁলোকক সহায় কৰিবলৈ আগবাঢ়ি নাহিল তাৰ পিছত তেওঁলোকে ভাৰতৰ সৈতে সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে শনিবাৰে দিনৰ 12 বজাতে ব্ৰেক কৰা প্ৰথমটো টেলিভিজন নিউজ নেটৱৰ্ক News18 পাকিস্তানে সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে শনিবাৰে বিয়লি 5 বজাতহে বিশ্বজুৰি ব্ৰেক হয় যুদ্ধবিৰতিৰ খবৰ মই আহিছোঁ অতিথিৰ ওচৰলৈ দেৱানন্দ গোহাঁই ডাঙৰীয়া মই আজি এনে গুৰুত্ব দিন হিষ্টৰিক ডে আৰু পোনপ্ৰথমতে মই এজ এ ৰিটায়াৰ্ড ভেটেৰান এয়াৰফ'ৰ্চ অফিচাৰ I must congratulate the entire nation, particularly the defense forces who has brought the enemy to the knees. I am not mentioning any word. We have brought Pakistan to the knees in just 5 days, in maybe less than 5 days. যদি তেওঁলোকৰ পাকিস্তানৰ অলপ মানে যুদ্ধ কৰা মানে কিবা কেপেবিলিটি যদি আছিল হয় তেতিয়া এই কেতিয়াও এটা যুদ্ধৰ মানে চিফায়াৰ কেতিয়াও নিবিচাৰিলে হয় আজি মানে মই যি দেখোঁ জেনেৰেল আসিফ মনিৰ অৱস্থা এই আমাৰ জেনেৰেল নিয়াজীৰ অৱস্থা নিচিনা হৈছেগৈ জেনেৰেল নিয়াজীয়েও 1971ত সাৰেণ্ডাৰ কৰা এদিন আগতেও কৈ দিছিলে উই উইল ফাইট টিল দ্য এণ্ড আজি এই গোটেই পাকিস্তানৰ যিটো কণ্ট্ৰল কৰে let us not forget যে যিটো আমাৰ সন্ত্ৰাসবাদী সংগঠন চলি থাকে পাকিস্তানৰ পৰা সেই তাৰ ভিতৰত গোটেইখিনি কণ্ট্ৰল কৰে আৰ্মিয়ে ইয়াত কোনো প্ৰাইম মিনিষ্টাৰ কোনো পলিটিচিয়ান কোনো কাৰো একো ইনভলভমেণ্ট নাই ইনভলভ থাকিলেও ভেৰি মিনিমাম কিন্তু ডাইৰেক্টলি কণ্ট্ৰল ৰাইট ফ্ৰম দ্য টাইম অফ জিয়াউৰ হক right up to 71 it is controlled by the army and today এটা মুখখন থেকে যা খাইছে আৰ্মি আৰু এইটো মানে খুব ভাল কথা আৰু তাৰ কাৰণে আপোনালোক আমিও কণ্ট্ৰল মনিটৰ কৰি আছিলোঁ এইখন যুদ্ধখন কেনেকৈ হৈছে let me tell you today Indian Air Force has got a air supremacy আমাৰ তাত আমি এটা টাৰ্ম ইউজ কৰোঁ air superiority আৰু air supremacy when air supremacy মানে কোনো এখন প্লেন আপুনি উঠিব নোৱাৰে গোটেই যিমানখিনি এয়াৰফিল্ড পাকিস্তানত গোটেইকে ধ্বংস কৰা হৈছে এখন প্লেনো উঠিব নোৱাৰে তাৰমানে কি যদি আপোনালোকে সেই
play you cannot use the Air Force. আপনি Army Navy করুন গতিকে এনেকুৱা এটা অৱস্থাত আমাৰ মানে আৰ্ম ফৰ্চেছে পাকিস্তানক আনি দিলে যে they have no alternative but to ask for ceasefire. এতিয়া কৈছে ceasefire হৈছে যুদ্ধখন শেষ হোৱা নাই গতিকে এই এতিয়া আসল নেগোচিয়েশনটো এতিয়া আৰম্ভ হ'ব যে if you want beyond ceasefire something what will you do and every negotiation will be dictated by India, dictated on Indian terms, and we will call the shots, and that is the big reality. Aru stronger terms. মানে আমাৰ এটা দুৰ্ভাগ্য আছে আমাৰ দেশে স্বাধীনতাৰ কালত সন্মুখীন হোৱা যুদ্ধ হিষ্ট্ৰী সেনাবাহিনীয়ে আমাক সদায় যুদ্ধ জিকি দিছে আৰু পলিটিক্যাল লিডাৰশিপে সদায় আমাৰ পৰাজিত দেশৰ নিচিনাকৈ চুক্তিবোৰ কৰিছে যেনে আমি 65 চনত চুক্তি কৰিছো আমি 65 চনত চুক্তি কৰোঁতে আমি 13000 স্কয়াৰ কিলোমিটাৰ আমি অধিকাৰ কৰা এলেকা সমজাই দিছো আমি পশ্চাদ অপহৰণ কৰিছো আমি পানী দিয়াৰ ক্ষেত্ৰত তেওঁলোকক বেছি উদাৰ হৈ গৈছো আমি 1971 চনত চুক্তি কৰিছো এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ পাছত ইন্দিৰা মুজিব চুক্তি আমি সমগ্ৰ বাংলাদেশৰ বুজা অসমৰ নিচিনা এখন সৰু দেশৰ ওপৰত জাপি দি চিৰকাললৈ এটা হিষ্টৰিক ঐতিহাসিক অন্যায় কৰিছো দেশৰ ফালৰ পৰা আমি এটা ভৱিষ্যতলৈ সোনকালে আমি যি এই ওপৰত নিৰ্ণায়ক ব্যৱস্থা ল'ব লাগিছিল এইবোৰ নকৰিলো অনৰ্থকভাৱে যথেষ্ট টকা পইচা ইত্যাদি যোগান ধৰি আমি কিছু ক্ষতিও কৰিছো এনে ধৰণৰ সদিচ্ছা হৈছে এইবাৰ কি জানিবা হেতু নহব হেতু এটা আশা কৰিছো হয় মই আহিছো কৰ্নেল বলেন দাসৰে নমস্কাৰ আপুনি ঠিকে কৈছে যে কি আমি যুদ্ধটো জিকি লওঁ কিন্তু যুদ্ধ জিকি পেলাই আমি আলটিমেটলি আমি যেটো গেইন হ'ব লাগে সেইটো কৰিব নোৱাৰো আটাইতকৈ ডাঙৰ এক্সাম্পল আছিল 1971ত আমি যুদ্ধ জিকিলো বাংলাদেশৰ আমি হাৰি কৰি বনাই দিলো কিন্তু আসল নেগোচিয়েশন টেবুলত শিমলাত যেতিয়া আমাৰ প্ৰাইম মিনিষ্টাৰ শ্ৰীমতী ইন্দিৰা গান্ধী আৰু পাকিস্তানৰ প্ৰাইম মিনিষ্টাৰ জুলফিকাৰ আলী ভুট্টোৰ মাজত আলোচনাটা হ'ল তাত আমি বহুত কিবা কিবি পাব লাগিছিল খুব আচৰিত আৰু ইনফেক্ট লাজ লগা ধৰণে আমাৰ 90,000 PW আমি হেণ্ডঅভাৰ কৰি দিলোঁ আমাৰ মাত্ৰ এবাৰ 250 মান সৈনিক সিহঁতৰ তাত PWD আছিল কিন্তু আমি সেইটো নাপালোঁ তাৰপিছত এই গোটেই যুদ্ধখন 1971 জিকাৰ মানে কি এইম আছিল I don't understand. That is something surprising and it requires some research. What was in the mind of Indira Gandhi? She was so magnanimous. She cannot be magnanimous at the cost of the nation. Absolutely, we did not get anything. And after মানে খুব দুখ লগা কথা আমাৰ যিবিলাক PW তাত আছে হয়তো এতিয়াও আছে we don't know and we just left it at that as if that meant nothing. অন্ধ কুথৰিত আমি তেওঁলোকক নিৰ্মম মৃত্যুৰ ফালে যাবলৈ এৰি দিলো আৰু সেইকাৰণে সমগ্ৰ দেখে হয় আপুনি যেটো ক'লে কি এতিয়া যুদ্ধৰ পিছত যি হয় হেতত আমি সদায় হাৰিছো আশা কৰিছো এইবাৰ মানে যেতুকে আমি এতিয়া এনেকুৱা ভাবা যে এইবাৰ যি আমাৰ লিডাৰশিপ আছে ইটস নট অনলি দ্য প্ৰাইম মিনিষ্টাৰ নিজৰ মতে সব কাম নকৰে আচলতে এটলিষ্ট মোদি তেনেকুৱা নকৰে বুলি মই ভাবো বহুতে ভাবে মোদি খুব মানে দাদাগিৰি কৰে হিটলাৰ সেইটো এটা ভুল ধাৰণা তেওঁ সদায় যেকে তেওঁৰ যিবিলাক মিনিষ্ট্ৰী আছে প্ৰত্যেকজনে একোটা হীৰা সিলেকশন দেখক আপুনি নিতিন গাডকাৰী ক'বলগীয়া একোই নাই এভৰিবডি নোজ দ্যাট ইজ ৰিজাল্ট ইজ অন দ্য গ্ৰাউণ্ড আমাৰ ফৰেন এফেয়াৰ্ছ অন্যতম সফল বিভাগ হিচাপে পৰিগণিত হৈছে গতিকে এই মানুহবিলাক তেওঁ ক'ৰ পৰা আনিছে কাৰণ তেওঁৰ মনত আছে he knows what he is by only his aim his intention his dedication to the nation that is most important he knows I have to do something for the country not I have to show ki I am the best man ki moi darkhonik moi visionary তেওঁৰ হেইটো নাই বা মই খুব শক্তিশালী তেওঁ হেইটো নাই দেশৰ কাৰণে কাম হ'ব লাগে সেইকাৰণে তেওঁ আটাইতকৈ ভাল মানুহবিলাক আনিছে even in this finance minister we have had lot of extra মানে মহাৰথী expert বিলাক আছে নোবেল laureate আছে কিন্তু কি হৈছিল আমি সদায় পলিটিক্যাল লিডাৰশিপটো শক্তিশালী হৈছে কিন্তু এতিয়া আমি এবাৰ আমাৰ প্ৰমাণ হ'ল যে মিলিটাৰী হাৰ্ডৱেৰ মিলিটাৰী সফটৱেৰ মিলিটাৰী লিডাৰশিপো পাৱাৰফুল হৈছে so everything আজি আমি ক'ব পাৰো everything is powerful এতিয়া আমাৰ প্ৰিপাৰেচন টু মিলিটাৰী প্ৰিপাৰেচন হ'ব এতিয়া আমাৰ লিডাৰশিপ মানে প্ৰাইম মিনিষ্টাৰ আছে প্ৰাইম মিনিষ্টাৰক এডভাইস কৰা মানুহবিলাকক হট কাৰ কোনো নিজা হেৰি নাই
গতিকে আমি যেতিয়া নেগোচিয়েট কৰিম এমিন আপুনি ফৰেন মিনিষ্টাৰে অলৰেডি কৈছে it is only for the military not for others so they have kept the handle with us ki will negotiate and negotiate tough it's not that we'll just leave it like 1970 এবাৰ তো আমি লুজাৰ এগ্ৰিমেন্ট নকৰো এটো এটা is one but everything else is lost that's not the way ঠিক একদম গুৰুত্বপূৰ্ণ কথা কৈছে কৰ্ণেল দীপক চক্ৰৱৰ্তী মূল কথা হ'ল যে আজি সিজফায়াৰটো আজি নহলে কালি হ'ল হয় সিজফায়াৰটো হ'বই কিন্তু সিজফায়াৰটো হোৱাৰ আগত যেটো আমাৰ এইম আছিল যুদ্ধখনৰ সেই এইমটো আমাৰ মানে হ'লে নাই সেইটোৰ কাৰণে যদি আপুনি চাব যায় আপুনি চাওক আমি তাহাঁতৰ টেৰৰ কেম্পবিলাক সব ডিষ্ট্ৰয় কৰিছোঁ দ্বিতীয় নম্বৰ সিহঁতৰ যেটো এয়াৰ ডিফেন্স সিস্টেম আছে সেইটো আমি শেষ কৰিছোঁ আৰু তৃতীয়টো যেনেকৈ গ্ৰুপ কেপ্টেনে কৈছে যে সিহঁতৰ যিবিলাক এয়াৰ বেছবিলাক আছিল সেই এয়াৰ বেছবিলাক আমি আজি নষ্ট কৰিছোঁ মোৰ কথা হ'ল যে আজি সিজফায়াৰটো যেনেকৈ হৈছে সেইটো তেনেকৈ হ'ব নালাগিছিল মোৰ হয় কাৰণ কিয় ইমান আমি এনেকুৱা এটা হাইপ কৰি দিছিলোঁ ইমান দিনে যে আমি এনেকুৱা কৰিম আমি পাকিস্তানক উইল ব্ৰিং হিম টু দ্য নিজ আমি এইটো কৰিম সেইটো কৰিম কৰিলোঁ কিন্তু যেতিয়া একচুৱেলি আমি যেতিয়া আজি আমি উইনিং কিহত আছোঁ উই আৰ উইনিং আজি আমি এতিয়া আমাৰ যি আৰ্মি আছে তেওঁলোকে আজি আৰামত খোজকাঢ়ি গৈ পেলাই লাহোৰ ল'ব পাৰিলেহেঁতেন কিন্তু সেইটো নহ'লগৈ চ' সেইটো মনত এটা আমাৰ আক্ষেপ আছে কিন্তু মোৰ কথা হ'ল যে মোৰ কথাটো নহ'ব সিজফায়াৰখন যেতিয়া হৈছে এই সিজফায়াৰখন হোৱাৰ এটা বহুত ডাঙৰ এটা প্ৰেছাৰ আছে যেটো ডনাল্ড ট্ৰাম্পে আৰু ইউৰোপিয়ান মানে কাণ্ট্ৰিবিলাকে সেইটো খেলিছে ডনাল্ড ট্ৰাম্প এজন এনেকুৱা মানুহ যাৰ লগত মোদীৰ বহুত ভাল সম্বন্ধ আৰু সেই সময়ত তেখেতে যেটো এনাউন্সমেণ্ট কৰিলে এই এনাউন্সমেণ্টটো তেওঁ কৰিব নালাগিছিল তেওঁ সেই এনাউন্সমেণ্টটো কিয় কৰিলে যে মই কৈছোঁ পাকিস্তান আৰু ইণ্ডিয়াই সিজফায়াৰ কৰিব বুলি আমি ৰৈ আছিলোঁ যে কাৰণ আমাৰ যিখন প্ৰেছ কনফাৰেন্স আছিল সেইখন 6টা বজাত আছিল তো 6টা বজাত আমি ৰৈ আছিলোঁ যে 6টা বজাৰ সময়ত কিবা এটা ভাল এটা আমি শুনিম কিন্তু সেইটো নহ'ল সেইকাৰণে মই কৈছোঁ যে যেটো হৈছে এইটো ঠিকেই হৈছে কিন্তু যেনেকৈ হৈছে এইটো ঠিক হোৱা নাই হয় আমি ভাবিছিলোঁ যে আমি মিলিটাৰী লিডাৰশ্বিপে আমাক কথাটো ক'ব কি হ'ব কেনেকুৱা ধৰণৰ কথা এতিয়া তেওঁলোকে সঁচাকৈ কিমানলৈকে মধ্যস্থতা কৰিছিল ধৰোতে খৰ মাৰিছিল আৰু তেওঁলোকৰ মধ্যস্থতাৰ কাৰণে হৈছে নে আমাৰ সেনাই যি হেঁপা দিছে সেই হেঁচা পোৱাৰ পাছত হৈছে তাৰমানে মূল বিষয়টো হ'ল নহয় আপুনি যদি চাই যোৱাকালি পাকিস্তানৰ এম্বেচেডাৰ টু USA হি ৱেণ্ট টু হোৱাইট হাউচ এইবিলাক এতিয়া ওলাইছে কথাবিলাক and they went and begged to the কৈছে তেওঁলোকে কালি কান্দাকুটা কৰিছে বিশ্ব সম্প্ৰদায়ৰ পৰা সহায় বিচাৰিছে ফাইনেন্সিয়েল এইড বিচাৰিছে আৰু না এইটো সেইখিনি তেওঁলোকে কৰিলে হৈ গ'ল তেওঁ ক'লে যে মানে সিজফায়াৰটো হয়তো নহয় তেওঁলোকে আজি যোৱা 3 দিনত 200-250 মান সিহঁতে ড্ৰোন আমাৰ তাত পঠিয়াইছিল ভাগ্য ভাল আমাৰ এয়াৰফোৰ্স আৰু আমাৰ আৰ্মিয়ে ধুনীয়াকৈ সিহঁতক এখনকো ইণ্টাৰচেপ্ট কৰি পেলাই সব বন্ধ কি কৰিছে যদি নকৰিব দিলেহেঁতেন কেনেকুৱা এটা ডাইভাৰ্চিটিং এফেক্ট এটা হ'ল এই কথাটো কিয় ভবা নাই কোনো হয় গুৰুত্বপূৰ্ণ কথা কৈছে আৰু মই স্বাগতম জনাইছোঁ নিশিকান্ত লেফটেনেণ্ট জেনেৰেল ৰিটায়াৰ্ড স্বাগতম জনাইছোঁ वन ऑफ द फाइनेस्ट मिलिट्री लीडरशिप वी हैव इन आवर रीजन आपका पहला रिएक्शन प्रतिक्रिया जानना चाहता हूँ सीज फायर एंड स्टोरी बिहाइंड ये मेरा ख्याल है कि इतना अचानक सीज फायर हो गया तो कल का एक्शन में या जो हमारा जिससे पाकिस्तान का एयर बेसेस में अटैक किया है उसमें कुछ न कुछ उनको बड़ा नुकसान हो गया है उनको इतना नुकसान हो गया कि उनको सीज फायर के लिए रिक्वेस्ट करना पड़ा मेरे को तो ऐसा ही लगता है नहीं तो इतना जल्दी पाकिस्तान मानने वाला नहीं है तो उन्होंने मेरे ख्याल से जब अमेरिकन फॉरेन सेक्रेटरी रूबियो ने टेलीफोन किया था तब उन्होंने उस मौका को उठा करके वो सीज फायर के लिए वो रिक्वेस्ट किया होगा तभी आज दोपहर को करीब 15:35 यानी 3:35 में जब उनका जिजिया उन्होंने
हमारा DGMO को रिक्वेस्ट किया था कि हम दोनों के बीच में सीज फायर नहीं, सीजेशन ऑफ वॉर, लेकिन ये परमानेंट नहीं है। ये परसों 12 बजे दोनों के बीच में दोबारा डिस्कस होगा, उसके बाद देखेंगे कि क्या हो रहा है। और ये सीज फायर मेरा ख्याल से नहीं है, क्योंकि हमारा फॉरेन मिनिस्ट्री का जो अनाउंसमेंट है उसमें नहीं बताया कि ये सीज फायर है। उन्होंने सिर्फ यही बताया है कि स्टॉपेज ऑफ वॉर। ये एक नया शब्द है, क्योंकि इसमें भारत नहीं चाहता है सीज फायर करके किसी को गलत फहमी ना हो जाए। सीज फायर में तो थोड़ा बहुत एग्रीमेंट वगैरह वगैरह भी आना पड़ेगा। तो मेरा अभी हमको इंतजार करना पड़ेगा 2 दिन और। लेकिन इसमें एक चीज है, अगर हम लोग ये लड़ाई रुक रहा है तो जो पनिशमेंट हमने पाकिस्तान को दिया है उससे तो उनका ये जो हरकत है बार बार इंडिया में टेररिस्ट अटैक करना, ये मेरा ख्याल से बंद नहीं होगा। इनको और थोड़ा बहुत ज्यादा पनिशमेंट चाहिए था, लेकिन चलो उन्होंने रिक्वेस्ट किया, हम लोगों ने मान लिया। और जिसने भी माना है उनका क्या क्या रीजन है, हम सर्विस से रिटायर हो गया, हमको मालूम नहीं है। तो फिर भी उनको समझाना चाहिए कि अगर भविष्य में इंडिया में कोई टेररिस्ट अटैक होगा तो इंडिया उसको एन एक्ट ऑफ वॉर लेकर के हम किसी भी तरह का पनिशमेंट उनके ऊपर लगा सकता है। एक पहले। नंबर 2, इनका काम है जो 4 टेररिस्ट जिसने गदर किया है उनको पकड़कर भारत में सौंपा जाए। और इसके आगे उनको ये भी समझाना, ये भी उनसे भी लेना चाहिए कि वो लोग किसी भी हालत में जितना टेररिस्ट फैसिलिटीज है उसको डिसमेंटल किया जाए। लेकिन अगर मेरा राय पूछेगा तो ये सब करने से भी पाकिस्तान सुधरेगा नहीं, क्योंकि ये पाकिस्तान जो है एक देश है जो जिसका जिंदा रहने का, जिसका एग्जिस्टेंस जो है टेररिस्ट को बढ़ावा देना है। अगर इनको परमानेंट पनिशमेंट देना है तो जैसे कि 71 में किया था, हमने उनका एक हिस्सा बांग्लादेश बना दिया, वैसा ही जो पाकिस्तान अभी जिस हालत में है उसको कम से कम 2-3 अलग अलग देश में बनाना जरूरी है, और वो तैयार भी है। आप सबको पता है, हम सबको पता है कि किस प्रकार से बलूचिस्तान में हर रोज प्रॉब्लम हो रहा है। उसके अलावा हमको पता है फाटा में क्या हो रहा है। उसके अलावा हमको पता है गिलगित बाल्टिस्तान का लोग जो शिया पॉपुलेशन है, जो सुन्नी नहीं है, वो नहीं चाहता है वो पाकिस्तान के नीचे रहे। और इसके अलावा सिंध प्रांत में भी ये जो पंजाबी डोमिनेशन है वो पसंद नहीं है। ये फॉल्ट लाइन को हम इस्तेमाल करके पाकिस्तान को कट टू साइज करने से ही मेरे ख्याल से उनका ये जो गंदी हरकत है, बार बार हमारे ऊपर हमला करना, बार बार हमारे ऊपर टेररिस्ट अटैक करना, ये बंद हो जाएंगे। इसको करने के लिए हमको डिटेल में प्लानिंग करना चाहिए, क्योंकि मिलिट्री सॉल्यूशन से हम उनको डिफीट करेंगे, हम उनको तोड़ेंगे, लेकिन फिर भी इंटरनेशनल कम्युनिटी आकर के हम सबको रोक लेंगे, क्योंकि वो भी एक न्यूक्लियर पावर है। और आपने देखा होगा कि पिछले 4-5 दिन में किस प्रकार से न्यूक्लियर ब्लैकमेल कर रहा है, हमको ही नहीं पूरा दुनिया को, अमेरिका को, ब्रिटेन को, पूरा विश्व को ये न्यूक्लियर ब्लैकमेल कर रहा है। और कल क्या हुआ? कल उनको 1 अरब $1 बिलियन के ऊपर उनको लोन मिल गया।
लोन क्यों मिला उनको, ताकि ये लोन से वो क्या करेगा, ये इनका इकोनॉमी रिकवरी के लिए बताया है अमेरिकन ने, लेकिन अमेरिकन को भी पता है इसमें से काफी हिस्सा जो है ये जो उग्रवादी का फंडिंग में कुछ न कुछ तो जाएगा। ये नहीं पूरा गारंटी नहीं कर सकता है कि ये नहीं जाएंगे। इनफैक्ट 2018 तक ये पाकिस्तान को अमेरिकन खुद ही फंड दे रहे थे, और जब उनको रियलाइज किया है कि पाकिस्तान ही है जो फंड अमेरिकन देता है, उसी से ही हथियार खरीद करके हकानी नेटवर्क को दे रहा है जो अमेरिका के खिलाफ लड़ रहा है, तभी उन्होंने फंडिंग स्टॉप किया था। ये सबको मद्देनजर रखते हुए मेरा ख्याल से हम लोगों को हमारा सिस्टम को काफी केयरफुल होना चाहिए, क्योंकि ये जो हमने अभी 3-4 दिन जो पनिश किया है, अच्छा पनिशमेंट किया है, लेकिन और भी थोड़ा सा जोर से पनिश करने से मेरा ख्याल से हमारा बच्चा, हमारा जो फ्यूचर का लोग आएगा, उनको अभी जो 22 अप्रैल को उन्होंने सफर किया वैसा ही ट्रेजिडी दोबारा सफर नहीं होगा मेरा ख्याल से। जय ষ্টে উইথ আছ। মই আপোনাক অনুৰোধ জনাইছোঁ মোৰ সৈতে থাকিবৰ কাৰণে। আৰু মই কৰ্ণেল হেমন্ত পাংগিং ডাঙৰীয়াৰ ওচৰলৈ গৈছোঁ। এটা গুৰুত্বপূৰ্ণ কথা, IMF ধন কিয় দিলে? যোৱা আমি 2-3 বছৰত বিশ্বত যিকেইটা ডাঙৰ ঘটনা দেখিলোঁ তাৰ ভিতৰত এটা ডাঙৰ ঘটনা হৈছে যে আমেৰিকাই নিজে বিশ্ব স্বাস্থ্য সংস্থা, এটা ৰাষ্ট্ৰসংঘৰ এটা স্বাস্থ্য সংগঠন, তাৰ পৰা আঁতৰি আহিছে। দ্বিতীয় ডাঙৰ ঘটনাটো হ'ল যে ইউনেস্কোৰ পৰা আমেৰিকা আঁতৰি আহিছে। তৃতীয় ডাঙৰ সংগঠনটো হ'ল যে ইউনাইটেড নেশ্যনছ হিউমেন ৰাইটছ কাউন্সিলৰ পৰা আমেৰিকা আঁতৰি আহিছে। চতুৰ্থ ডাঙৰ ঘটনাটো হ'ল যে ইউনাইটেড নেশ্যনছ ৰিলিফ এণ্ড ৱৰ্কছ এজেঞ্চি, তাৰ পৰা আমেৰিকা আঁতৰি আহিছে। আৰু এই ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনকেইটাৰ পৰা আঁতৰি আহি বাকীকেইটা ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনৰ পেটাৰ্ণৰ ওপৰতো এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰিছে। আৰু যি এটা প্ৰশ্ন হৈছে সেইটো হৈছে IMF বা তেনেকুৱা নিচিনা প্ৰতিষ্ঠান। IMFৰ পৰা তেওঁলোকে ধাৰ দিছে, 8 বিলিয়ন ধাৰ আছে, গতিকে ধাৰবোৰ উভতাবৰ কাৰণেও তেওঁলোকে মানে ধৰুৱাজনক বেংকে মাৰি পেলাবলৈ নিবিচাৰে, ধৰুৱাজন জীয়াই থকাটো বিচাৰে। সেইটো মানে বহুতে সুধিছে কিয় দিলে, আমেৰিকানো কিয় বাধা নিদিলে? কাৰণ পইচাটো পাব লাগিব, EMI-টো দি থাকিবলৈ হ'লে ধৰুৱাজন জীয়াই থাকিব লাগিব। IMF-এ যিটো লোনটো দিলে তেওঁলোকক, তাৰ আগৰ কথাখিনি কেনেকুৱা আছিল যে আমাৰ যিজন মানে ED মানে এক্সিকিউটিভ ডাইৰেক্টৰ আছিল, তেখেতক বৰখাস্ত কৰা হৈছিল। প্ৰথম যিজন আছিল তেওঁক বৰখাস্ত কৰা হৈছিল কেইদিনমান আগত। কিয় কৰিছিল যে IMF-ৰ কিছুমান ৰুল আছে, তাৰমানে ইউ কেনট প্ৰটেষ্ট, ভেটো দিব নোৱাৰে, এবচেণ্ট থাকিব পাৰে। চ' সেইটো যেতিয়া কৰিলে, আৰু মানে মই আচৰিত হৈছোঁ আপুনি যিটো এটা কথা কৈছে যে হাউ কেন দে গেট মানি, হয়, আৰু আজি সেইটো পইচা তেওঁ বেয়া ব্যৱহাৰ কৰিছে। কৰ্ণেল হেমন্ত পাংগিং ডাঙৰীয়া, আপোনাৰ প্ৰথম এই বিষয়টোৰ ওপৰত মন্তব্য। গুড ইভিনিং টু অল অফ ইউ। জয় হিন্দ। জয় হিন্দ। কৰ্ণেল হেমন্ত পাংগিং, চণ্ডীগড়। This is regarding the IMF funding at this time. Their timing is so correct. For me, I'm ex-military, ex-army. I spent 15 years in Jammu Kashmir, and I took the first surgical strike in 1998. Similar incident had occurred long ago, but long time back. I was a major sahab. So 2-3 things I'd like to share with all of you. This is totally my personal opinion. In the government's wisdom, they have taken ceasefire. They have offered ceasefire and Pakistan has agreed. Well and good. Pakistan offered ceasefire and we agreed. Something like that. তেওঁলোকে প্ৰস্তাৱ দিছে, আমি মানে কিছুমান বস্তু মানে ফগ অফ ৱাৰ হৈ আছে এতিয়া, মানে ইট ইজ নট চ' ক্লিয়াৰ, মানে ইমান ক্লিয়াৰ নহয় এতিয়া। মোৰ মানে কি ক'ব বিচাৰিছো, IMF is actually directly, as far as me I am concerned, is a terrorist funding agency. Yes. Now everybody knows since the creation, মানে যেতিয়া মানে পাকিস্তান বডি ছিলে তেতিয়াৰ পৰাই terrorist activity কৰে, and মানে everybody knows it is not Pakistan, it is terroristan. So I was, in 1992, I was 22 years old. Then I left
Jammu Kashmir in 2006. Till then I was fighting. And I also used to think, moi mane bhabisilu ketia mane hek hobo, ketia khatam hobo. Ar major see Pakistan independence paisile 1947. Tar pisot 47-48 war hoise. Tar pisot 65 or hoise. Then dui tukura hol 1971 on. Then you see, mane amar Northeastern group jiman ase underground group na. Everybody has trained in Pakistan. Everybody. Most of them they have trained in China or Pakistan. We all know it. So now let's see the next week or so till we dismantle and even if they agree, even if they sign, I don't trust it. I don't trust Pakistan. They are going to continue supporting all the terrorists and they will keep sending terrorists. Moi jetia asilu Jammu Kashmirot moi Afghan marilu. People from Chechnya se Sudanese eburok marisilu. Kiman marilu. Mane holo hek nohoy. So this has to be done along with cleansing in Kashmir. Kashmir has to be also cleansed. Otherwise this problem will recur again and again. Ahi thakibo. Even my son joins the army, he will be also doing the same thing. It is nonsense. It is utter nonsense. You know, we all know what kind of person, what kind of country they are. Mane kenuka dekh ase ami sobe janu. Sobe jane. Holo mane ami we keep tolerating till when? Till when? এটা এটা গুৰুত্বপূৰ্ণ বিষয় আপুনি উপস্থাপন কৰিছে আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক কথা পাতিম এইটো আপুনি অতি স্পৰ্শকাতৰ গুৰুত্বপূৰ্ণ বিষয় উপস্থাপন কৰিছে গ্ৰুপ কেপ্টেইন দেৱানন্দ গোহাঁই ডাঙৰীয়া হয় স্পৰ্শকাতৰ বিষয় মানে পাকিস্তান জম্মু কাশ্মীৰ ভাৰতৰো কৰবাত একাংশত লোক আছে যি ভাবে যে আমি ধৰ্মীয় দৃষ্টিকোণেৰে যে আমি শৰীয়ত আইনৰে চলা উচিত শৰীয়ত শাসনেৰে বিশ্বখন হ'ব লাগে আৰু বিশ্বত কেৱল মাত্ৰ আমাৰ এই চৰ্চাত আমাৰ ধাৰণাৰে মানুহ থাকিব লাগে আৰু বেলেগ মানুহ থাকিলে আমি সহৱস্থান নকৰি তেওঁলোকক নিষেধ কৰিব লাগে এই থটছটো ভাবা মই কোৱা নাই যে 100% পাকিস্তানী বা 100% জম্মু কাশ্মীৰী কিন্তু একাংশৰ এই ধাৰণাটো আছে এই ধাৰণাটো যেতিয়ালৈকে নিষেধ নহয় তেতিয়ালৈকে এই পন্থাটো কতো শেষ নহয় আৰু আমেৰিকাৰ নিচিনা দেখে বুজি উঠিছে যে আমেৰিকাকে যি মানে সন্ত্ৰাসবাদে শিক্ষা দিছে কুপ দিছে তাৰ পাছত তেওঁলোকে কি কৰিছে গোটেই বিশ্ব দিছে গতিকে এটো আমাৰ কাৰণে আমি গুলি ফুটোৱা বন্ধ কৰিছো তাতকে বেছি একো নহয় কিন্তু মোৰ বোধেৰে আমি কেৱল মাত্ৰ এটা গুলি ফুটোৱা ড্ৰোন পঠোৱা মিসাইল মাৰা বন্ধ কৰি ৰাখিছো সাময়িকভাৱে মই এটা ফুল ফ্লেজড অপাৰেশনাল মানে সিজ ফায়াৰ বুলিও নাপাবো আমাৰ মিলিটাৰী লিডাৰশিপ আজি এখন সংবাদমেল কৰিলে সকলোৱে জানে প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ পৰা মই একবাৰ সেই বক্তব্য শুনাই ল'ব বিচাৰিছো सेना ने पूरी पश्चिम मोर्चे पर लगातार आक्रामक আজি সন্ধিয়া 6 বজাত অনুষ্ঠিত হোৱাখন 6 বজাত অনুষ্ঠিত হোৱাখন হয় গোহাঁই ডাঙৰীয়া আমি যদি সদায় ভাবি চাওঁ এই টেৰৰিজম এজ এ ষ্টেট পলিচি কোনখন দেশে ফলো কৰে এক্সেপ্ট পাকিস্তান হয় প্যালেষ্টিনিয়ান টেৰৰিজম আছে কিন্তু এজ এ ষ্টেট পলিচি চেচনিয়াত অলপ আছে এনেকৈ আছে কিখন মানে আছে কিন্তু কথাটো মেজৰ কাণ্ট্ৰি which follows the Pakistan কাল প্ৰজ্ঞা কলে কিন্তু সেই পলিচিটো কোনে এনফোৰ্স কৰে কোনে এটাক এনকাৰেজ কৰে আৰ্মি গতিকে এই পাকিস্তানৰ বিষয়ে পাকিস্তান আৰ্মি ফুল্লি ইনভলভ I do not consider Mr. Sharif Prime Minister or Mr. Bhutto or Imran Khan, you know, I mean they are the one who wants to enforce Sharia law. I don't think so. Why army is involved, why army psych is involved, taru eta karon ase. Eta karon hobo dhar 1971 তেওঁলোকে যেনেকৈ হাৰিলে 93,000 prisoner for লৈ পেলাই
আছিলে ইয়াতে আৰু তাৰ ভিতৰত কিন্তু বহুত অফিচাৰ আছিলে তেওঁলোকে যদি হয়তো মেজৰ বা কাৰ্ল আছে তেতিয়া তেওঁলোক গৈ পেলাই এটা চিফ হ'লে আই জানো এজন এয়াৰ চিফ যিখন এয়াৰ চিফ হ'ল হি ৱাজ এ POW গতিকে সেইটো চাইক সিহঁতৰ মাজত আছে সেইটো যিটো আছে সেইটো সিহঁতৰ তেজত আছে যে আমি কেনেকৈ মানে এটা হেৰি বদনাম হৈ আহিছে কেনেকৈ হাৰি আহিছে যুদ্ধখন আৰু সেই তাৰ প্ৰতিশোধ তেওঁ ল'ব সেই তেতিয়াই কৈছিলে যে উই উইল ব্লিড ইণ্ডিয়া উইথ 1000 cuts এটা এটা বৰ মানে তেওঁলোকৰ নিকৃষ্ট মানসিকতাৰ প্ৰমাণ হিচাপে আৰু কিয় why they have taken a route to terrorism because they are not capable of fighting correct like a normal war normal defense force or military force they cannot they know as you all মই আগতে কৈছিলোঁ কেইদিন হ'ল within 5 days they come on their knees গতিকে they মাজে মাজে চেষ্টা কৰে যেনেকৈ কাৰ্গিলত কৰিছিলে একে অৱস্থা হ'ল কিন্তু ডিষ্টৰ্ট হিষ্ট্ৰী বিকৃত ইতিহাস ৰচনাত পাকিস্তানীৰ বৰ অগ্ৰগতি আছে আপুনি তাত চাব কেইদিনমানৰ পাছত পাকিস্তানৰ ইতিহাসত এখন তেওঁলোকৰ জয়লাভ বুলি লিখা থাকিব আমি জিকিছোঁ বুলি লিখা থাকিব আচৰিত কথা মই নিজে চালোঁ পাকিস্তানৰ স্কুলৰ পাঠ্যপুথিত আছিল যে 65 চনৰ যুদ্ধখন আমি জিকিছোঁ আৰু ভাৰতীয় সৈন্যই মানে টেংক চেংকেৰি পলালে আৰু ফটো এখন আছে টেংকৰ তে মই তৎক্ষণাত সেইখন ফটো লোকেট কৰিবলৈ চেষ্টা কৰি পঢ়ি মই নিজেও স্কুলৰ মানে ইণ্টাৰনেটত এটা ৰেফাৰেঞ্চ পাই বহুত কষ্ট কৰি বিচাৰি খুচাৰি উলিয়ালো বোলে ঘটনাটো কি পিছত মই যোৱা সপ্তাহত 2-3 শ্ব' কৰিছোঁ সেই কনফ্লিক্টত থকা এই যে আমাৰ মানে আগবাঢ়ি গৈছিল যুদ্ধৰ 65 চনৰ যুদ্ধৰ সময়ত পিছত আমাক যেতিয়া ক'লে যে চুক্তিৰ পিছত বেক ট্ৰেক কৰা আমিতো 13 কিলোমিটাৰ উভতি গুচি আহিলোঁ উভতি অহাৰ সময়ত আমাৰ যিখিনি ভাঙা চিঙা টেংক আছিল তাতে থাকি গ'ল কাহিনীটো সেইটো যে আমি চুক্তিমতে য'ত আমি হাজিপিৰ ৰাখি দিলোঁ আমি 2 কিলোমিটাৰমান হাজিপিৰ ৰাখিলোঁ আৰু পাঞ্জাৱৰ ওচৰত সৰু চুক এটা ৰাখিলোঁ 4 কিলোমিটাৰমান ৰাখিলোঁ কিন্তু সেই বস্তুটো কেনেকৈ ক'লে যে ভাৰতীয়বোৰ পলাই গৈছিল তহঁতৰ লাজ নহ'লে তহঁতে এই পলাই গৈছিলে আমাৰ প্ৰমাণ চা বুলি তাহাঁতে দেশৰ ল'ৰা ছোৱালীবোৰক মূৰটোত মানে ব্ৰেইন ৱাছ কৰিব পৰাকৈ এই ভাষণবোৰ দি থাকে আমি এতিয়ালৈকে পাকিস্তানৰ কনভিন্স কৰিব পৰা নাই যে যিমানখন যুদ্ধ তেওঁলোকে আমাৰ লগত লাগি গোটেইখন হাৰিছে মাজে মাজে কয় কিছুমান আমি হোৱাটছআপ বা ভিডিঅ'ত দেখোঁ তেওঁলোকে নিজৰ কাণ্ট্ৰিক নিজে ক্ৰিটিচাইজ কৰে যে ইণ্ডিয়াটো পাকিস্তানৰ কেতিয়াও ইণ্ডিয়াৰ বিষয়ে কোনো এখন যুদ্ধত জিকিব পৰা নাই সেইটো কয় কিন্তু কথাটো মেজৰিটি অফ দ্য citizens of Pakistan they believe that they have won the war. In fact 1965 they celebrated victory day. গতিকে তেওঁলোকে লুকুৱাই ৰাখিছিল ইমৰান খানে খেলি আছিল গমেই পোৱা নাছিল পিছতহে গম পালে বোলে আমাৰ সিখন দেশ হৈ গ'ল হয় মানে গম নাপায় লুকুৱাই ৰাখি বহু দিনলৈকে তেওঁলোকে মানে এই কথাটো কোৱা নাই যে তেওঁলোকৰ ইমান সভা যুদ্ধবন্দী আছে 93,000 মানুহক এৰি দিছিল মোটামুটি মানে আমি যি কৰোঁ আমাৰ মানে মৰ্জিৰ নিচিনা কৰি পেলাই তেওঁলোকে পাহৰাই দিছিল দেশবাসীক একো কোৱা নাছিল সেইটো কাৰণে এতিয়া এইটো যিটো আমাৰ মানে অপৰচুনিটি আমাৰ আহিছে এতিয়া আমি যেতিয়া কৈছোঁ এইটো চিজ ফায়াৰ যুদ্ধখন বন্ধ হোৱা নাই কিন্তু আমি এতিয়া টাৰ্মছ এণ্ড কণ্ডিশ্যন এনেকৈ ৰাখিব লাগিব যে আৰু কোনোবাই কৈছিলে লগত যে এনি এক্ট অফ টেৰৰিজম ইভেন এ স্মল এক্ট অফ টেৰৰিজম উইল টেকেন এজ এক্ট অফ ৱাৰ হয় এটা গুৰুত্বপূৰ্ণ আমাৰ মানে আমাৰ যুদ্ধখনতো কি হ'ল বিভিন্ন পৰিসংখ্যা আহি আছে মই প্ৰথমতে আমাৰ সংবাদ মেলখনৰ অংশটো শুনাই ল'ব বিচাৰিছোঁ General of Military Operations of Pakistan called the Director General of Military Operations of India at 15:35 hours earlier this afternoon. It was agreed between them that both sides would stop all firing and military action on land and in the air and sea with effect from 1700 hours Indian Standard Time today. Instructions have been given on both sides to give effect to this understanding. The Directors General of Military Operations will talk again on the 12th of May at 1200 hours. এটা গুৰুত্বপূৰ্ণ বিষয়টো হ'ল যে আমাৰনো কি হ'ল এটা প্ৰথম এটা ফিগাৰ মানে তাৰ প্ৰাথমিকভাৱে আমি সাধাৰণভাৱে ভবা কথাটো নহয় আমাৰ বিশেষজ্ঞসকলে বেলেগকৈ ভাবি কয় যে আণৱিক বোমা হোৱাৰ পৰা আণৱিক বোমা থকা যিকোনো এখন দেশত সেই দেশখনৰ 5টা এয়াৰফিল্ড প্ৰথমবাৰলৈ বিশ্বত ধ্বংস হৈছে ৱৰ্ল্ডত ন' হোৱেৰ নিউক্লিয়াৰ পাৱাৰ কাণ্ট্ৰিৰ মানে কোনো ধৰণৰ এই কোলাটাৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেমেজ হোৱা নাই
আৰু এখন আণৱিক অস্ত্ৰ থকা মানে অস্ত্ৰ থকা দেশ বুলি কৈ থকা তাত 5টা এয়াৰফিল্ড হৈছে এয়াৰফিল্ডৰ মই যদি আজি পুৱাৰ এয়াৰফিল্ডৰ ভিডিঅ'কেইটা যদি দেখুৱাব পাৰোঁ এই 30 ফুট 50 ফুট মান গাঁত হৈছে এয়াৰফিল্ডত হয় এই যেটো এটমিক এনাৰ্জি বা নিউক্লিয়াৰ পাৱাৰ হিচাপে সিহঁতে যেটো প্ৰক্সি কৰি আছে সকলকে সদায় দম দি থাকে কি আমি নিউক্লিয়াৰ ইউজ কৰি নিউক্লিয়াৰ সেইটো একচুয়ালি they may say but I don't think they can use it so freely because they know the consequences. If they use nuclear bomb then they will cease to exist. Correct. Absolutely. আজিলৈকে নহয় কোনো নিউক্লিয়াৰ কান্ট্ৰি কোনো নিউক্লিয়াৰ কান্ট্ৰিয়ে কি কৰা নাই ডেমেজ এয়াৰফিল্ড এইটো মানে হিৰোশ্বিমা আৰু নাগাসাকিৰ পিছত তাত কোনো হোৱা নাই সব তাৰমানে কেনেকুৱা নিউক্লিয়াৰ কান্ট্ৰি যদি হয় আমাৰ যেটো পলিচি আছে উই হেভ এ পলিচি আমাৰ এটা পলিচি নো ফাৰ্ষ্ট পলিচি বাট পাকিস্তানৰ কোনো পলিচি নাই সো তাহাঁতৰ খেলিমেলিৰ মাজত যাৰ যি ইচ্ছা তাকে কৈ দিয়ে এটা কথা হ'ল ফাৰ্ষ্ট না আমি আমাক যদি কয় যে সেকেন্ড আমি সেকেন্ড আমাৰ কি আছে ইট মিন্স হোৱাট we have 180 warheads ready today which are more than 10 megaton আমি যদি সেই 180 যদি 100 ত এৰি দিও পাকিস্তান নোৱা হৈ যাব 100 নয় 30 10টা মান 10খন মেজৰ চিৰিত পৰিল নহব কিন্তু নহক আমি নকৰো আৰু নহক সেইটো নকৰো নহয় কৰি যদি তেওঁলোকে কৰে না যদি তেওঁলোকে নিউক্লিয়াৰ কি ব্যৱহাৰ কৰে বা কাৰণ নিউক্লিয়াৰটো যেতিয়া ব্যৱহাৰ কৰিব নহয় তেনেকে নহয় যে আজি মই উঠিলো আৰু নিউক্লিয়াৰটো পেলাই দিলো নহয় তাৰ ৱাৰ হেডটো হয়তো এটা জায়গাত থাকিব তাৰ ভেহিকেলখন যেটো মানে কি আছে এইটো বেলেগ জায়গাত থাকিব সেইবিলাক এসেম্বলি কৰা আৰম্ভ কৰে and today with the satellite you come to know where it is as soon as you come to know that they are preparing to send a nuclear weapon we will react so therefore আমি হুই না থাকো তেতিয়া no আমি হুই না থাকো that's the point so এই কারণে নিউক্লিয়ার লৈ পেলাই পাকিস্তানে যদিও মানে খুব বেশি কথা কৈ আছে I don't think that সিহঁতে সেইটো কোনো মিনিং কৰে and সবে জানে America knows everyone knows but why Pakistan has been favored there is a different reason is this today Pakistan see our America's main শত্ৰু হ'ল China now আৰু America's best friend হ'ল Pakistan now পাকিস্তানক যদি আমেৰিকাই নিজৰ ফালে আনিব লাগে তেতিয়াহ'লে এনেকুৱা কিবা এটা কৰিব লাগিব সো যে দে ফ্ৰম চাইনাৰ পৰা লৈ আহে আৰু সেইকাৰণে সিহঁতে কৰিলে কি এই যে এইটো কৰিলে চাইনাক নোকোৱাকে কৰিলে চাইনা was not involved nor Indian this thing was involved so it is the diplomatic this thing by the America to bring Pakistan to their fold. Hi. Lieutenant General Nisikanto, পুনৰবাৰ আপোনাৰ ওচৰলৈ আহিছোঁ. So apparently nuclear war is not happening, we are sure, and we will not be sleeping at the time of they are gathering kind of warheads and preparing for a nuclear attack. We have aerial supremacy and we will continue to do that. We'll continue to keep our strength on kind of air. আজিৰ তাৰিখত 5খন এয়াৰফিল্ড ধ্বংস হৈছে so we want action and we want kind of immediate kind of strong action from foreign forces also including US America to destroy terrorist kind of training facilities and launch pads. Lieutenant General Nisikant. I will want to add that why was Pahalgam attack done? Most of us agree that it was to disrupt normalization of J&K. But I will go a step further. I must also share with you that I was the head of the Pakistan desk for more than 4 years. And I was for 5 years senior most military intelligence officer of the country. Okay, so as I see Pakistan, General Munir was weakening. He is on an extension. He was weakening. His corps commanders were not listening to him. So, if you remember the speech which he gave. Sorry to interrupt. এই মুহূৰ্তত এটা ডাঙৰ খবৰ আছে। পাকিস্তানে
সিজফায়াৰ ভায়োলেশ্যন কৰিছে, যুদ্ধবিৰতি উলংঘা কৰিছে, আখনুৰ ছেক্টৰত যুদ্ধবিৰতি উলংঘা কৰিছে, সৰু অস্ত্ৰ আৰু আৰ্টিলাৰী ফায়াৰিং হৈছে আমাৰ সীমান্তৰ ফাললৈ। আৰু এই বিষয়টো এই মুহূৰ্তত এটা খবৰ আহিছে যে এই ৰাজৌৰী খণ্ডটো 2-3টা ডাঙৰ শব্দ শুনিবলৈ পোৱা গৈছে, মেন্ধাৰতো 2-3টা শব্দ শুনিবলৈ পোৱা গৈছে। কেইটামান ঠাইৰ পৰা আমি হয়তো এতিয়াও আপডেট পোৱা নাই। ৰাজৌৰীৰ আকাশত ড্ৰোন দেখিবলৈ পোৱা গৈছে আৰু ক্লিয়াৰেন্স ৰিপৰ্টৰ কাৰণে ৰৈ থকা হৈছে। কিন্তু এই বিষয়টোক লৈ এতিয়া এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ যে সিজফায়াৰ ভায়োলেশ্যনৰ অভিযোগ আহিছে বৰ্ডাৰত। কমপক্ষেও 3টামান স্থানত এতিয়াও আছে। পাকিস্তানৰ চৰিত্ৰ সলনি নহ'বও পাৰে আৰু আমাৰ এটা কমিটমেণ্ট আছে, মানে আমি একদম মানে সাফিচিয়েণ্ট প্ৰপৰ্চনেট ৰিটেলিয়েটৰী একশ্যন আমাৰ পৰা দেখা যাব একদম 100%. General Sikand, Pakistan violated a kind of ceasefire agreement themselves. There must be a rogue element. That is expected from Pakistan because Pakistan survives on hatred for India. If you remember, even in 47-48, Pakistan army did not come immediately. They first sent the infiltrators. Rajakat. They tried to do the same thing in 1965 also. Now coming down to the why did they do it now is because General Munir wants his position to be strengthened. He is becoming weak, and Imran Khan's party would have taken out an agitation and other things, so he wants to preempt everything. And I will put it this way, I will put my money that maybe in another 3, 4, 5 months there may be a coup in Pakistan and he may remain in power maybe 5 to 10 years. That appears to be his aim, and that is why he wants to keep this bogey of anti-India activities which he has been doing for last so many years, but he has really speeded it up in the last 1 month or so. And he is a product of General Zia's time. General Zia was the one who brought about a change in the Pakistan army, that is fundamentalists were allowed in the army during General Zia. He introduced these various courts and others and made sure that it becomes a religious army. And one of the product is the present army chief. So definitely he will try to do all these things. But as far as ceasefire violation, which is just reported, I feel it is an opportunity for us to give them a tight slap and teach them a lesson that, okay, you cannot keep on behaving like a child, that somebody will come and console you. They must be taught a lesson, and it's a good opportunity for us that they have broken the ceasefire. Thank you very much. Hi, আহিছো মই পাঙ্গিং নগৰৰ ওচৰলৈ। ৰিটায়াৰ্ড কৰ্নেল হেমন্ত পাঙ্গিং। Along with this so-called off and on ceasefire activities, মানে ceasefire যে চলি আছে চলা নাই, এনেকুৱা সিচুৱেশ্যনত আমাৰ ভিতৰৰ গণ্ডগোল কৰা মানুহবোৰক সবক এৰেষ্ট কৰিব লাগে, জেল ঢালিব লাগে। আৰু কাশ্মীৰত জেল নহয়, মানে সাউথ ইণ্ডিয়া কেৰেলাত পঠাই দিব লাগে, নৰ্থ ইষ্ট পঠাই দিব লাগে, মানে মেইনলেণ্ড ইণ্ডিয়াত পঠাই দিব লাগে। পুৰা ফেমিলি should be uprooted. Why they are feeding them, why they are guiding them, so many things are happening. Some correct action has to be taken. This we have been too lenient and for too long, and that's why these people that side from the terroristan country, they are taking advantage. Mane key difference, what difference does it make ki Ziaul Haq president hai na Munir president? It doesn't make any difference to us. We want peace, so we have to ensure peace. We don't care civilian hai na military hai udhar. So what does it matter to us? We should be at peace. They should also try to be at peace, which they will not be. वो तो destroyed country है, मतलब योदी पूरा ही destroyed, मतलब psychology is also destroyed. Everything is bad about them. Nothing good about them. Absolutely nothing. So how do you negotiate and deal with such people?
There's no negotiation. Absolutely not. I don't advocate negotiation with them. এটো ঠিক গুৰুত্বপূৰ্ণ কথা হয় কিন্তু আমাৰ একচন মিলিটাৰী একচন কেনেকুৱা হ'ব তাৰ এটা ধাৰণা আছে গতিকে মই সেই বক্তব্য শুনাই ল'ব বিচাৰিছো Understanding that has been reached today, that is the Indian Army, the Indian Navy, and the Indian Air Force. We remain fully prepared and ever vigilant and committed to defending the sovereignty and integrity of the motherland. Every misadventure by Pakistan has been met with strength, and every future escalation will invite a decisive response. We remain fully operationally ready to launch whatever operations may be required in defense of the nation. এটা কথা আকৌ এবাৰ শুনাই লৈছো whatever action required for the defense of the nation will be taken motherlandৰ sovereignty কোনো কম্প্ৰমাইজ কৰা নহয় মানে যিটো কথা মতে হ'ব আমি পলিটিক্যাল কথা ক'বা ডোনাল্ড ট্ৰাম্পে কৈছে বা কোনোবাই কৈছে কিবা কিবি কথা কৈছে এইবোৰ চলি থাকিব এইবোৰ ডাঙৰ কথা নহয় মূল কথাটো হ'ল যে আমাৰ যি অপাৰেশনাল মানে ইনচাৰ্জ আছে তেওঁ কি কৈছে অপাৰেশনাল যিসকলে অপাৰেশন চলাব মানে বায়ুসেনাৰ মানুহ গতিকে তেখেতে অপাৰেশনাল কথা কৈছে অপাৰেশনাল লেংগুৱেজত সিজফায়াৰ ইত্যাদি বিভিন্ন কাহিনী কৈ থকাৰ পাছতো অপাৰেশনাল ভাষাত কিন্তু তেখেতৰ কথা একদম স্পষ্ট আৰু ইয়াত উত্তৰটো দি থোৱা আছে যে মানে হয়তো ভায়োলেশন হ'ব পাৰে বা খেলিমেলি হ'ব আমি প্ৰপোৰ্শনেটলি দিম আৰু এটো মানে আমি নামি যোৱা নাই তাকেতো মানে এটো যুদ্ধবিৰতি হোৱা নাই it is just a ceasefire we have not stopped the action we are not firing because they are not firing temporarily like boxing gloves are out no kintu eta firing hobo jodi eta hobo firing kole firing hobo already bhoyto arambho hoi goise ami hoto proportionately retaliated kintu amar defense reporting korte ami olop delay koru aru ami khub detail noko gotike contact mon pisot ami khub detail kom gom pai jam ami amar channelor Jammu Kashmir Punjab আৰু ৰাজস্থান গুজৰাটৰ প্ৰতিখন জিলাত প্ৰতিখন বৰ্ডাৰ টাউনত কৰেসপন্ডেন্ট আছে কাৰণ আমি যেনেকৈ নিউজ18 অসম নৰ্থ ইষ্ট আছে তাত নিউজ18 জম্মু কাশ্মীৰ আৰু লাডাখ আছে তাত পঞ্জাব আছে গুজৰাটৰ চেনেল আছে ৰাজস্থানৰ এটা চেনেল আছে তেওঁলোকৰ কৰেসপন্ডেন্ট আছে আৰু আমি মুহূৰ্তে পাই আপুনি গম পাই যাব গতিকে আমি না পাই আছো মই হোৱাটছআপত দেখি আছো আৰু মই নিজেও গ্ৰুপত এক্টিভিটি দেখি আছো কিন্তু তাত আমাৰ দুটা ঘটনা আছে আমি ডিসিপ্লিন এখন দেশৰ আমি নাগৰিক গতিকে আমাৰ সেনা বাহিনী কিমানলৈকে ক'বলৈ কয় কোনটো ক'বলৈ কয় কিমান সময়ত ক'বলৈ কয় চৰকাৰে যেতিয়া সেনা বাহিনী কৈছে আপোনালোকে কিমান সময়ত কৰিব কেতিয়া কৰিব কি মাত্ৰাত কৰিব চৰকাৰে কৈছে আমিও সেইটো কথা সেনা বাহিনী আমাক ক'ব কেতিয়া কৰিব কিমান কম ক'লেকে কম ফৰ এক্সাম্পল এতিয়া তেওঁলোকে কৈছে প্ৰথম দিনা আমি 5খন ইণ্ডিয়ান প্লেন গ্ৰুপ পেলাই দিলোঁ আজিলৈকে ইণ্ডিয়াৰ কোনো কোৱা নাই প্ৰেছ কনফাৰেন্স এখনৰ কথাও কোৱা নাই বাট এজ পাৰ নিউজ মানে কনফাৰ্ম নিউজ দে হেভ লষ্ট অলমষ্ট 10 এয়াৰক্ৰাফ্ট কিন্তু সেই কথাটো that is the difference between a credible information and ডিফেন্স মিনিষ্টাৰে কৈছে কি আমি 5খন ৰেফেল হেৰি কৰিছো যেতিয়া খুটে কয় বলে কোট পাইছে বলে সোশ্যাল মিডিয়া when social media is no this thing so they will be doing this thing and we ceasefire is on but they will start firing because maybe the army people they want to keep it and with this excuse only they will bring down the civilian government and take over military আমাৰ প্ৰথম কথা প্ৰিসাইজ আৰু প্ৰপোৰ্শনেট এটা হৈছে কিন্তু তাৰ পাছতো এটো বিশ্বাস কৰিব পৰা যথেষ্ট থল হৈছে যে তেওঁলোকৰ আমাৰ সংবাদমেলসমূহত কোৱাৰ হিপাৰে অলপ ডেমেজ হৈছে অলপ বা বহুখিনি ডেমেজ হৈছে তো তেওঁলোকৰ সেইখিনি আমাৰ চৰকাৰে আন্তঃৰাষ্ট্ৰীয় বিষয় আভ্যন্তৰীণ বিষয় অন্যান্য কাৰণত বা কৌশলগত বিষয় হিচাপে সব কথা আমাৰ সংবাদমেলত কৈ দিছে নিচিনা লাগা নাই এনেকুৱা নহয় যে দিনটোত যিমান কৰিছে 100% কৈছে 10% 2% 3% কৈছে বাকিখিনি কোৱা নাই আৰু নাই কোৱা আমি সুধি নাথাকো ভাবিও নাথাকো হয় বুলিও নকও নহয় বুলিও নকও কিন্তু আমাৰ আস্থা আছে যে আমাৰ যথোপযুক্ত উত্তৰ দিছে হয় কিন্তু আজি যদি আপুনি যদি সোশ্যাল মিডিয়া চাই পাকিস্তান দিস ইজ ফার্স্ট টাইম ইট হ্যাজ হ্যাপেন্ড প্রথম কথা হল হিয়তৰ Twitter যেটো আছিল আগৰ যেটো বন্ধ হৈ আছিল এটা খুলি দিছে এতিয়া now you can get the messages in X from Pakistan so আজি যোৱাকালি আৰু আজিৰ ভিতৰত there are a large number of videos which have been uploaded from Pakistan about their problem number 1 number 2 disinformation যেটো দেৱ সাহেবে কৈছিল disinformation to it is a matter of policy in Pakistan. It has happened from 1948 onward. They have used this disinformation every time and they have always
manage to give a shortfall kind of a thing. এটা কথা 2 নম্বৰ কথাটো হ'ল যে এই নেইবাৰৰ কথাটো যেটো ওলাইছিল মই ভাবো যে নেইবাৰজন যদি আমাৰ বেয়া হয় তেনে আমাৰ কাৰণে প্ৰবলেম হয় ডেমোক্ৰেসি যদি নাথাকে আজি আমেৰিকা পাকিস্তানত আমি কেনেকৈ সিহঁতৰ লগত কথা পাতিম কিভাবে কথা পাতিম কোনে কথা পাতিব কাৰৰ কথা পাতিব আজি নিউক্লিয়াৰ যেটো বাটনটো আছে can you tell me কাৰ হাতত আছে সিহঁতৰ who has this is it Munir or is it Sharif so এইবিলাক কথাবিলাকৰ কাৰণে ৰোগ ষ্টেটৰ কাৰণে this becomes a problem to us আজি হয়তো নাই সিহঁতে টেকটিক্যাল নিউক্লিয়াৰৰ কথা কয় যেটো মানে 0.5 0.1 মেগা this thing সিহঁতে কয় যে আমি এটা বম এটা পেলাই দিম কবাত এটা পেলাই দিম সেইটো কিন্তু সিহঁতে কৰিব পৰা এটা শক্তি আছে যিকোনো মানুহে কৰিব পাৰে এইকাৰণে we cannot have a rogue state next to our country নিউক্লিয়াৰ বমৰ ক্ষেত্ৰত এই অভিজ্ঞতাৰ পৰা যেটো আমাৰ মিলিটাৰী এক্সপাৰ্ট সকলে কৈছে যিবোৰ হয়তো সংবাদ মাধ্যমত কোৱা নাই বা পেপাৰত লিখা নাই কিন্তু আমি কথা বতৰা পাতোতে যেটো গম পাইছো তাৰ আমাৰ গোহাইডাঙৰীয়া শুদ্ধকে ক'ব পাৰিব এয়াৰ সুপ্ৰিমেসি আজি আমাৰ ইমান অৱস্থাত আহিল তেওঁলোকে যদি ভাবে যে নিউক্লিয়াৰ এটা নিক্ষেপ কৰো তেওঁলোকে যদি খাজু কৰে আৰু মাৰেও আকাশ মাৰ্গত 2-3 কিলোমিটাৰ 4 কিলোমিটাৰ মান ওপৰলৈ আহালৈ তেওঁলোকৰ টেৰিটৰিৰ পৰা আমাৰ ইয়াৰ পৰা ৰিএকচন হ'ব আৰু তেওঁলোকৰ টেৰিটৰিতে পৰি তেওঁলোকৰে আটাইতকৈ বেছি ডেমেজ হোৱাৰ সম্ভাৱনা বেছি থাকিব মই বায়ুসেনা বাহিনীৰ বিষয়ে বিশেষ নাজানো আৰু কিমানলৈকে কথাখিনি ক'ব পাৰো হেতুও নাজানো কিন্তু গোহাইডাঙৰীয়া যেহেতু একদম ডাইৰেক্ট মানে সেই ঠাইৰ মানুহ কিন্তু এটো এটা কথা এবাৰ সকলোৱে কৈছে যে 20 মিটাৰ ওপৰলৈ উঠিলে আমাৰ S400 এ সুদৰ্শন চক্ৰ সিস্টেমে গম পায় যে 20 S400 এ যদি 20 মিটাৰ ওপৰলৈ উঠিলে গম পায় তেওঁলোকৰ যিকোনো এৰিয়েল ভেহিকল তেনেহলে নিউক্লিয়াৰ লৈ উঠিব আমাৰ কিমানখন S400 গম পাব আৰু সেইখিনি আমাৰ কমান্ড হেডকোৱাৰ্টাৰ বা কিমানক ফায়াৰ কৰি তাতে পেলাই দিব লাগিব আৰু এটা কথা গতিকে নিউক্লিয়াৰ ৱেপন আহি প্ৰথমতে পোৱাৰ আগতে এনেকুৱা কথা আছে কিন্তু নহক আৰু আমি নিউক্লিয়াৰ নহয় কিন্তু আৰু এটা কথা এটা মই ক'ব পাৰো যে আজি যেটো এয়াৰ ডিফেন্স সিস্টেম ইণ্ডিয়াত আছে hey that has become operational not very long back about say 3 or 4 5 years back etia right from the Kashmir to if not till Kanyakumari at least in Maharashtra Bombay it is a seamless organized that mane there is no gap gotike anything happens getting airborne from Pakistan would be detected and apni jitu khore 20 meters 30 feet gotike there is no chance that drone hok plane to noari every item will be detected and every item accordingly one is first detection okay that presenting an identification and therefore destruction hey how will this next step the detection of identification types which weapon will take current you take a drone as drone is not detected by not destroyed by S4 is too big these are taken by short igla short I mean short missiles কিন্তু এবাৰ হেতু কথা মই শুনিব পাইলো আমাৰ মানে সেনা বাহিনীৰ আমাৰ ইমান দক্ষতা আছে 100% ড্ৰোনে টেকনলজিৰে ডেস্ট্ৰয় হোৱা নাই বহুতখিনি মেনুৱেল মানুহে মানে এইটো কথা মই কথা কৈছো যেনেকে বহুত আহিছে কি আমাৰ সিহঁতে আমাৰ যিবিলাক S4 ৰ মানে এমিনিশন হেক কৰিছে দ্যাটস এ মিসইনফরমেশন কাৰণ আমাৰ যিবিলাক মানুহ এইবিলাক ম্যান কৰি আছে দে নো হোৱাট মিন এই নহয় যে সিভিলিয়ান দৰে একো নহয় দে নো so if their empty drones are coming or normal drones are coming all people are not stupid they will give the fire as missiles so that's a misinformation and people should know similarly like this we have accepted the ceasefire it's not that we know them and yet not like Prithviraj Chauhan ki we leave them free we are alert we are just giving them a chance chalo dekho it kya karta hai now if they have fired we will be firing back এটা আপনি ভাল কথা কৈছে পানি পৰ পথৰ ইন্টাৰনেশনাল কমিউনিটি জীৱনতে আপন কৰাৰ পিছত চুক্তি কৰি আমি সন্ধি কৰি পেলাই গুছি যাবলৈ দিলু পিছৰবাৰ আহি Prithviraj we are not Prithviraj Chauhan now Prithviraj Chauhan নহয় যে পিছৰবাৰ আমাৰ বুকু চুৰি মাৰিব that has to be understood main thing and so and like we are not doing it because the international community has said no Modi must have planned and it's not that they are not going to be forced you have seen in the time of when the Russian oil was being bought by us
everybody was shouting, "Ki we'll do this thing." We did not. He just said, "Ki you climb the nearest gum tree. We'll do what we want." So if Modi has accepted this ceasefire, I'm quite sure he's got in his mind what he has to do, because now he has to also agree to others also. We cannot say ki kisi ka baat nahi sunenge. We have to listen to everybody. In the meantime, we know what is to be done. Our limited aim was to give Pakistan a kick, and that has been given. I don't think anybody ever imagined ki India will fire like this, go not only cross the, earlier we never even crossed the LOC. In 1998, Vajpayee gave clear order, even Air Force won't cross the LOC. But now LOC is between only India and Pakistan. IB, when you violate IB, that is a very grave crime at international level. But this time we have violated the IB, we have gone across and kicked the hell out of them. So if we have done this, Pakistan knows ki Modi se pangal hai na, it's better to avoid that. And that lesson they have learned कि ये मोदी जो बोलता है करता है, जो नहीं बोलता है वो भी करता है, बोलता कुछ है और करता कुछ है. बोला कि पानी बंद कर देंगे, लेकिन पानी खोल दिया, फ्लड हो गया, फिर बंद कर दिया. So they know कि मोदी के साथ पंगा नहीं लेना है. And if he has accepted the ceasefire, that means he has achieved his aim, and but ये नहीं कि अभी सो जाएंगे. He is ready and he has told people कि कुछ करते ही ठोक देंगे. আমি চৰ্চা কৰি থাকিম এটা সব ভিডিঅ' লৈছে, ভিডিঅ'ৰ পিছত ঘূৰি আহিম. কোনটো কোনোবা এটা দেখুৱাচোন, মাত্ৰ মাইথন ষ্টিলহে দিব, ঠিক আছে নে? ষ্ট্ৰং মানে মাইথন ষ্টিল. কোনটো জন্মদাত্ৰীৰ আশীষ লৈ দেশ মাতৃৰ সেৱালৈ ওলাল এজন জোৱান. ভাৰত পাকিস্তানত যুদ্ধৰ দামামা. যুদ্ধৰ বাবে সাজু নলবাৰীৰ CRPF জোৱান. এমাহৰ ছুটি আধাতে সামৰি ওলাল যুদ্ধলৈ. দামোদৰ ৰাজবংশী বিগত 20 বছৰৰো অধিক সময় দেশমাতৃৰ সেৱাত নিয়োজিত হৈ আছে নলবাৰীৰ দিহজাৰীৰ এইজন CRPF জোৱান. এমাহৰ ছুটীলৈ ঘৰলৈ আহিছিল দামোদৰ, কিন্তু যুদ্ধৰ দামামা বাজি উঠাৰ লগে লগে বাতিল হ'ল তেওঁৰ ছুটী. নিৰ্দেশ আহিল 24 ঘণ্টাৰ ভিতৰতে কাশ্মীৰলৈ যোৱাৰ. নিৰ্দেশ পোৱাৰ লগে লগে পলম নকৰি যুদ্ধলৈ বুলি ওলাল দামোদৰ ৰাজবংশী. বিচাৰিলে সকলোৰে আশীৰ্বাদ. কালি মোৰ হঠাৎ ফোন আহিছে যে আমাৰ ভাৰত আৰু পাকিস্তানৰ যুদ্ধ আৰম্ভ হৈছে, গতিকে মই যাব লাগে যেনেকৈ নহওক. মোক 24 ঘণ্টা সময় দিছে. তো এতিয়া মই যাবলৈ ওলাইছোঁ, কাৰণ মই CRPFত চাকৰি কৰোঁ. মোৰ বেটেলিয়ন হ'ল 98 বেটেলিয়ন, জম্মু কাশ্মীৰ. কাশ্মীৰ হ'ল মোৰ কুপৱাৰা ডিষ্ট্ৰিক্ট, পাকিস্তান সীমা. এতিয়া মই ছুটী মানে কি শেষ হোৱাই নাই. ছুটী এৰি মই যাব লগা হ'ল, কাৰণ আগতে দেশৰ সেৱা, পিছতে আপোনাৰ ঘৰৰ. যেতিয়া মই আপোনালোকে আশীৰ্বাদ কৰক বা ৰাইজে যাতে মোক আশীৰ্বাদ দিয়ে, যাতে আমি সমাজৰ বা দেশখনৰ হৈ যুঁজি যাতে দেশখনক উদ্ধাৰ কৰিব পাৰোঁ, আৰু মই অতি সোনকালে যাতে ঘৰলৈ ঘূৰি আহিব পাৰোঁ. মাতৃৰ আশীষ লৈ এইদৰে সামৰিক পোছাকতে দামোদৰ ওলাল কাশ্মীৰলৈ. অশ্ৰুসিক্ত নয়নেৰে পৰিয়ালে বিদায় দিলে দেশক সেৱা কৰিবলৈ. পত্নী, কন্যা, মাতৃয়ে আৱৰি থকা পৰিয়ালটোৰ সৈতে সময় কটাবলৈ আহি আধাতে সামৰিলে ছুটী. কাৰণ এওঁলোক হৈছে দেশৰ অতন্ত্ৰ প্ৰহৰী, যাৰ বাবে গৌৰৱান্বিত আমি প্ৰতিগৰাকী. নিপাত যাওক সন্ত্ৰাসবাদী, পেহেলগামৰ নিহতই পাওক শান্তি. ভাৰতীয় সেনাৰ পক্ষত প্ৰতিপলে আছে দেশবাসী. নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট. 22 এপ্ৰিলৰ পেহেলগাম কাণ্ড কেন্দ্ৰ কৰি ভাৰত আৰু পাকিস্তানৰ মাজৰ সংঘাতে এতিয়া যুদ্ধৰ ৰূপ ধাৰণ কৰিছে. ধাৰাবাহিক আক্ৰমণ প্ৰত্যাক্ৰমণ চলিছে, আৰু এনেকুৱা এটা পৰিস্থিতিত ভাৰত পাকৰ এই উত্তেজনাৰ মাজতে ভাৰতত চলি থকা 18 সংখ্যক IPLৰ বাকী থকা মেচসমূহ বাতিল কৰাৰ সিদ্ধান্ত লৈছে. ये BCCI ने निर्णय लिया है
कि IPL को अभी फिलहाल 1 सप्ताह के लिए स्थगित किया गया है। उसके बाद जो स्थिति है उसका जायजा लेके सरकार से विचार विमर्श करके जो हमारे स्टेक होल्डर्स हैं, फ्रेंचाइजी और ब्रॉडकास्टर, सबसे बात करके नए शेड्यूल की घोषणा की जाएगी। হয় BCCI সিদ্ধান্ত গ্ৰহণ কৰিছে বাকি থকা মেচসমূহ বা খেলসমূহ স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। খেলুৱৈসকলৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে BCCI। IPL 2025ৰ বাকি থকা খেল বাতিল, নিৰাপত্তাৰ খাতিৰত বাতিল IPLৰ বাকি থকা খেলসমূহ। উল্লেখযোগ্য যে 18 সংখ্যক IPL মেচ অহা 25 মেত ফাইনেল অনুষ্ঠিত হোৱাৰ কথা আছিল কলকাতাত। কিন্তু শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি BCCI সদৰি কৰিছে এই সিদ্ধান্তৰ কথা। উল্লেখযোগ্য যে এই যুদ্ধৰ মাজতে IPL মেচ চলি থকাৰ মাজতে ষ্টেডিয়াম উৰুৱাই দিয়াৰো ভাবুকি দিছিল কোনো অখ্যাত সন্ত্ৰাসবাদীয়ে। গতিকে বিভিন্ন দিশ চালি জাৰি চাই অৱশেষত BCCI ল'লে এই সিদ্ধান্ত। বিদেশী তাৰকা খেলুৱৈৰে সমৃদ্ধ প্ৰতিটো দল যি নেকি IPL, ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ এই ৰোমাঞ্চকৰ মেচসমূহ সমগ্ৰ বিশ্বৰ দৰ্শকে উপভোগ কৰি আছে। ভাৰতত অনুষ্ঠিত হৈ থকা এই IPLৰ মেচসমূহক লৈ সমগ্ৰ বিশ্বজুৰি IPLৰ উন্মাদনা অব্যাহত আছিল। কিন্তু শেহতীয়াকৈ পেহেলগাম কাণ্ডৰ প্ৰতিশোধ কল্পে ভাৰতে অপাৰেশ্যন সিন্দুৰ আৰম্ভ কৰিলে আৰু তাৰ পিছত পাকিস্তানে যোৱা 8 মেত ভাৰতৰ ওপৰত যি আক্ৰমণৰ চেষ্টা চলালে তাৰ প্ৰতি লক্ষ্য ৰাখি BCCI ল'লে এই সিদ্ধান্ত। BCCI লোৱা এই সিদ্ধান্তক আদৰণি পিছত স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ গুৰুত্বপূৰ্ণ আৰু আটাইতকৈ সুদূৰ প্ৰসাৰী হ'ব পৰা খবৰটো, পাকিস্তানে জম্মু আৰু কাশ্মীৰ সীমান্তত যুদ্ধবিৰতি ভংগ কৰিছে আৰু গুলীবৰ্ষণ কৰিছে। আৰু ইয়াৰ প্ৰত্যুত্তৰ দিবলৈ ভাৰত চৰকাৰে সীমান্ত সুৰক্ষা বাহিনীক কৰ্তৃত্ব প্ৰদান কৰিছে, পূৰ্ণ কৰ্তৃত্ব। ইয়াত দুটা প্ৰথম কথা ইয়াত সোমাই আছে। এটা কথাটো হৈছে যে প্ৰত্যক্ষভাৱে ইয়াত সেনাবাহিনীয়ে আমাৰ সশস্ত্ৰ সেনাবাহিনীয়ে আমাৰ ইয়াত প্ৰত্যুত্তৰ এতিয়ালৈকে দিয়া নাই। হয়তো সেই আমাৰ সেনাবাহিনী এতিয়াও নিয়োজিত হ'ব পৰা পৰ্যায়ৰ বা সিমান ইণ্টেনচিটিৰ সেই পৰ্যায়ৰ আক্ৰমণ হোৱা নাই, প্ৰথম কথা। হয়তো আক্ৰমণৰ পৰ্যায় তাতকৈ কম। দ্বিতীয় কথাটো হ'ল যে সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণত আছে। আমাৰ হাতত যিকেইটা খবৰ আছে মই গোটেই খবৰকেইটা এটা এটাকৈ ক'ব বিচাৰিছোঁ। পুনৰ সীমান্তত যুদ্ধবিৰতিৰ উলংঘা, 3 ঘণ্টাও ৰ'ব নোৱাৰিলে নিজে যুদ্ধবিৰতিৰ প্ৰস্তাৱ দি ৰাজৌৰি বাৰামুলাত 2-3টা বিস্ফোৰণৰ শব্দ শুনা গৈছে। জম্মুৰ আখনুৰ আৰু পুঞ্চ সীমান্ততো এনেধৰণৰ ঘটনা সংঘটিত হৈছে। জম্মু কাশ্মীৰৰ উধামপুৰত ড্ৰোন দেখা গৈছে আকাশত। সীমান্তত যুদ্ধবিৰতি উলংঘা 3 ঘণ্টাও নহ'ল আৰু নিৰ্লজ্জ পাকিস্তানৰ এনেধৰণৰ কাণ্ড। আমাৰ ফালৰ পৰা কি কি ব্যৱস্থা লোৱা হৈছে, এখন চহৰত মই নামটো খন্তেক সময়ৰ পিছতে আমি ক'ম। এখন চহৰত ষ্ট্ৰীট লাইটবোৰ কেৱল মাত্ৰ নুমুৱাই দিয়া হৈছে, তাৰ বাহিৰে বাকী সম্পূৰ্ণ ব্লেকআউট ঘোষণা কৰা হোৱা নাই। আৰু সীমান্তত BSFে এবাৰ কামান চম্ভালিছে, BSFে উত্তৰ দিছে, প্ৰত্যুত্তৰ দিছে। আৰু এতিয়ালৈকে আমি এই কথা যাৱতীয় যি মুখ্য কাৰ্যালয়সমূহ আছে তাৰ পৰা News18 নেটৱৰ্কে নিশ্চিত কৰিছে যে BSFৰ সম্পূৰ্ণ নিয়ন্ত্ৰণত আছে। BSFে যথাযথ আৰু উচিত প্ৰত্যুত্তৰ দিছে। আৰু শ্ৰীনগৰ বিমানবন্দৰৰ ওচৰত বিস্ফোৰণৰ শব্দ, জম্মুৰ বিভিন্ন ওচৰতো 2-এটা শব্দ শুনিবলৈ পোৱা গৈছে। আৰু বাৰামুলা, জম্মু, শ্ৰীনগৰত এতিয়া ব্লেকআউট ঘোষণা কৰিছে। এই মুহূৰ্তৰ খবৰ, ব্লেকআউট ঘোষণা কৰিছে। আৰু শ্ৰীনগৰ বিমান ঘাটিত চাইৰেনৰ শব্দ শুনিবলৈ পোৱা গৈছে। অৱশ্যে শ্ৰীনগৰত পুনৰ বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে। জম্মুৰ বিভিন্ন স্থানতো বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে আৰু সেনা সক্ৰিয় কৰা হৈছে। এটা গুৰুত্বপূৰ্ণ খবৰ। আৰু পাকিস্তানে শিক্ষা নলয় এই কথাটো নিশ্চিত। মই লেফটেনেণ্ট জেনেৰেল নিশিকান্ত ডাঙৰীয়াৰ ওচৰত গৈছোঁ। নিশিকান্ত ডাঙৰীয়া, চ' ceasefire violation again in Jammu Kashmir border. Unprovoked ceasefire violation from Pakistani side. Lieutenant General Nisikant. See, like, I'll put it this way, trusting Pakistan is a very difficult job. And as I had brought out in the beginning itself, they require massive punishment. And right from the time the nation was formed, they have been trying to
cheat us. Like as I brought out in 47, 48, they send the infiltrators in. 65, they send infiltrators. Again, in 71, their whole almost army was captured, but we released. They're not thankful. They resorted to insurgency, terrorism in J&K. So trusting Pakistan is very, very difficult. That is why I have always insisted that they must be punished because they are aware that they will receive only little punishment. The punishment must be so heavy that they cannot think of doing it again. They feel that they will get away with it. And that is why they have violated it again. I really do not know what is their aim, but as I brought out, it appears to me General Munir had 2-3 aims. One was basically he's trying to unite Pakistan under the name of nationalism, but more than that is he himself wants to retain his power, and lastly, make sure that J&K does not return to normalcy because Pakistan survives on instigating trouble in J&K. Thank you very much. Right, very true. But we must keep in our minds that there are 3 Pakistan. One is political Pakistan, urban Pakistan. Second is military Pakistan. And third is kind of run by the terrorist Akas. So who is doing? What is their intention? I fully agree with you. Who is instigating whom? So ये एक बार ध्यान पे रखना पड़ेगा. You have vast experience of handling Pakistan. So you are the right person to kind of comment. You see, what is most surprising thing is the American Foreign Secretary rang up the Chief of the Army Staff before this venture of so-called stopping the firing. Imagine in our country, can we imagine some foreign power ringing up our army chief and not the defense minister or not the foreign secretary? So ideally, as a foreign secretary, he should have rang up the foreign minister. But that did not really happen. He rang up the chief of the army staff. And that means it is through the chief of the army staff all the negotiations were going on. Others are all, as you brought out, more or less for namesake. And another thing which we have to always remember is the so-called Mujahideen, so-called terrorists, so-called all these Lashkar-e Toiba and Hizbul Mujahideen, they are considered as a strategic asset by the Pakistanis. And you saw the funeral. In the funeral, the whole Pakistani army, official, police had come up, and the terrorist has been draped in a Pakistani flag. So that is how the nation is surviving. It's a terror nation, formally. We can call them a terrorist nation. So this terrorist, whom we call terrorist, is being given such a huge respect in Pakistan. Nowhere is anywhere is unthinkable, but it's only possible in Pakistan that he is being respected, and he really tries to control I have my doubt whether the civil administration is being able to run anything without the blessings of the military, and the involvement of terrorists in all aspects of life is well known. এই মুহূৰ্তত আমালৈ এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে খং ক্ৰুড স্পষ্ট হৈ পৰিছে উমৰ আব্দুল্লাৰ জম্মু কাশ্মীৰৰ মুখ্যমন্ত্ৰীৰ তেওঁ কৈছে যে হোৱাট দ্য হেল জাষ্ট হেপেন টু দ্য চিজফায়াৰ এক্সপ্ল'শ্যনছ হাৰ্ড এক্ৰছ শ্ৰীনগৰ এটা আমাৰ চিফ মিনিষ্টাৰৰ মুখ্যমন্ত্ৰীৰ এনেধৰণৰ বক্তব্য সেনা সক্ৰিয় হৈছে
আৰু আমাৰ হাতত শেহতীয়া কেইবাটাও আপডেট আছে মই প্ৰথম যিকেইটা মূল আপডেট আছে সেইকেইটা মই যদি ক'ব পাৰোঁ যে আমাৰ এণ্টি ড্ৰোন মেকানিজিম ইতিমধ্যেই সক্ৰিয় হৈ আছে আৰু ড্ৰোনৰ যি গতিবিধি দেখিবলৈ পোৱা গৈছিল সেয়া সম্পূৰ্ণৰূপে নিষ্ক্ৰিয় কৰা হৈছে বাৰামুলাত ব্লেকআউট কৰা হৈছে ব্লেকআউট শ্ৰীনগৰত কৰা হৈছে পাঠানকোটত কৰা হৈছে বৈষ্ণোদেৱী মন্দিৰ ব্লেকআউট কৰা হ'ল এই মুহূৰ্তত বিস্ফোৰণৰ সময়ৰ আমাৰ হাতত কেইবাটাও ভিডিঅ' আছে জম্মুৰ পৰা কাশ্মীৰৰ পৰা ভিডিঅ'কেইটা মই চলাবলৈ অনুৰোধ কৰিলোঁ শ্ৰীনগৰৰ এটা আমাৰ অসামৰিক ঘৰৰ পৰা বিস্ফোৰণৰ সময়ত লোৱা ভিডিঅ' আছে গতিকে পাকিস্তানে কেতিয়াও শিক্ষা নল'লে এই কথা স্পষ্ট উমৰ আব্দুল্লাহেও এই বিষয়টো লিখিছে নিশ্চিতভাৱে যুদ্ধবিৰতিক লৈ প্ৰশ্ন উঠিব এতিয়া আৰু এটা গুৰুত্বপূৰ্ণ কথা যে যি সময়ত এই ঘটনা সংঘটিত হৈ আছে সেই সময়ত আমাৰ দেশৰ প্ৰধানমন্ত্ৰী এই সম্পৰ্কত সিদ্ধান্ত ল'ব পৰা সকলো মানুহৰ সৈতে আজিৰ বৈঠকখনত আমাৰ ছাৰ্ভিচৰ মুৰব্বীসকল তিনিটা ছাৰ্ভিচৰ CDS আমাৰ প্ৰতিৰক্ষা বিভাগৰ মুৰব্বী বিদেশ পৰিক্ৰমা বিভাগৰ মুৰব্বী আৰু আমি জনামতে আৰু IB মুৰব্বী সকলো সংযুক্ত হৈ আছে গতিকে ইয়াৰ এপ্ৰপ্ৰিয়েট উত্তৰ হ'ব নিশ্চয় আমাৰ এক্সপেক্ট কৰি আছে যে পাকিস্তানে চিজফায়াৰ বুলি কৈছে কি বা কৰে তো ঠিক নাই আৰু অলৰেডি সিহঁতে কি কৰিলে কি আমাৰ ৰিয়েকশ্যন হ'ব লাগে সেইটো অলৰেডি আই এম কোৱাইট চিয়'ৰ এণ্ড নট দেট চিজফায়াৰ মিনছ আৱাৰ থিংছ আৰ নট এক্টিভ উই আৰ এক্টিভ অনলি থিং উই ওৱণ্ট গ' ফাৰ্ষ্ট এণ্ড এটেক দেম আমি আঙুলিৰে ফিগাৰটো টিপা নাই উই নো ফিগাৰলৈকে হাত ঠিকে আছে কি দে মে কাম এনি টাইম এণ্ড উই আৰ ৰেডি ফৰ ডেট আমি সাজু আছোঁ হেমন্ত পাংগিং ডাঙৰীয়া আপুনি এটা কথা কৈছিল যে পাকিস্তানৰ পৰা এই মানে আশা কৰি লাভ নাই আপুনি কোৱাটোৱে প্ৰমাণিত হৈছে এই কথাটো কৈছিলোঁ কিন্তু মই এতিয়া এটা দুটা মানে চিনিয়ৰ পেনেলিষ্টবোৰ বহুত ভাল কথা কৈছে আৰু কিন্তু আই ৱান্ট টু ক্লেৰিফাই না মই মানে ক্লেৰিফাই কৰিব বিচাৰিছোঁ এনেকুৱা চিটুৱেশ্যন আছে জম্মু কাশ্মীৰত আধাটো LC আধা IB আধা বৰ্ডাৰ আধা LC লাইন অফ কণ্ট্ৰল এতিয়া যি ঘটনা হৈ আছে এতিয়া ৰাইট নাও that is happening in LC হৈ আছে LC sector না there's some kind of madness in that মানে পাগলপন্থী আছে কিন্তু see somebody said না কোনোবাই কৈছিলে কি যদি IB পাৰ কৰে তেতিয়া war হৈ যায় IB তো ডেইলি পাৰ কৰি আছে ইহঁতে মানে সিভিল ড্ৰেছত পাৰ কৰি আছে টানেল বনাই আহি আছে still we don't consider it war so আমাৰ মানে প্ৰেজেন্ট গভৰ্নমেন্ট বহুত ভাল একশন ললে for the first time ইমান বছৰত মানে মই দেখিছো মানে ইমিডিয়েট একশন ইনসাইড পাকিস্তান লৈছে and air force বহুত ভাল কাম কৰিলে আৰু এটা উল্লেখ কৰিব পৰা কাৰণে মই মাজতে কৈছো আজি আৰু এটা ডাঙৰ সিদ্ধান্ত লৈছে এতিয়াৰ পৰা যিকোনো ধৰণৰ এক্ট অফ টেৰৰ এক্ট অফ ৱাৰ বুলি গণ্য কৰা হ'ব যিকোনো ধৰণৰ I don't know how do you define act of war you see that itself is confusing act of terror how do you define that so that is going to be a big problem act of terror মানে for example এটা কাশ্মীৰীয়ে মানে এটা ফৌজিক মাৰিলে তেতিয়া কি that is that act of terror how would you consider it act of terror army installation defense personnel আমাৰ ভাইটাল এৰিয়াল or যিকোনো ধৰণৰ সিকিউৰিটি এনিথিং আৰ্মি মুভমেন্ট যিয়ে নকৰক কিয় এইবোৰ কাম যদি কৰে তেনেহলে এতিয়াৰ পৰা এক্ট অফ টেৰৰটোক এক্ট অফ ৱাৰ হিচাপে কৰা হ'ব আৰু তাৰ যিটো ট্ৰিটমেন্ট হ'ব এক্ট অফ ৱাৰৰ যিটো ৰিটেলিয়েশ্যন সেই ডিগ্ৰীত কৰা হ'ব ওকে মই মানে এই কথাটো বুজিলো কিন্তু আপুনি কেনেকুৱা ৰিটেলিয়েট কৰিব এক্ট অফ ৱাৰত যিমান ৰিটেলিয়েট হয় you know it is lot of things are easier said than done you know it is very difficult on ground it's not easy so মানে আমি যে কৈ আছো আমাৰ এডি এনেকুৱা কভাৰ কৰে আৰু দাদু সোমাই যাব আমাৰ বৰ্ডাৰত ফেন্সিং আছে ইলেক্ট্ৰিচিটি লগাই ৰাখিছে তাৰপৰাও পাৰ কৰি আহে so এনেকুৱা মানে সিচুৱেশ্যন is not very good আৰু এনেকুৱা পাহাৰ আছে খাড্ডা আছে নদী আছে ক'ত ফেন্সিং কৰিব পাৰে কেতিয়াবা বৰষুণ পৰি যায় বৰষুণ পৰিলে লাইন ইলেক্ট্ৰিচিটি ইলেক্ট্ৰিফিকেশ্যন ভালকে নহয় তেতিয়া সোমাই যায়
আৰু এই কিবা কি কয় এইটো কি লেডাৰ ইউজ কৰি পাৰ কৰি জাম মাৰি আহি যায় বহুত আছে they keep coming now I want to historically আজিৰ পৰা 10 বছৰ 20 বছৰ বা 5 বছৰ আগৰ পাকিস্তান আৰু আজিৰ পাকিস্তানৰ সমস্যা আছে মই খা খবৰ কৰিলো বা এটা হিচাপ নিকাচ কৰি খুদিলো যে এই আমিতো গুলি ফুটাম বা আমি আক্ৰমণ কৰিম আৰু টেৰৰ লঞ্চপেড বা হেডকোৱাৰ্টাৰত কৰিম হেতু তেওঁলোকে জানে তাৰ পাছতো ভালে সংখ্যক কিয় পলাই নগল তে পলাই কিয় নগল দুটা উত্তৰ দিলে এটা কথা হৈছে যে আৰবান পাকিস্তানৰ বেছিভাগ মানে ডাঙৰ নগৰত কসমপলিটান টাউনশ্বিপত সন্ত্ৰাসবাদী সিমান আগৰ নিচিনা সাপোৰ্ট নাপায় দ্বিতীয় আটাইতকৈ ডাঙৰ কথা তেওঁলোক আগতে গিলগিট বাল্টিস্তান বা খাইবাৰ পাখতুনখাৰ ফালে গুচি গৈছিল আকৌ অলপ দিনৰ পিছত বৰ্ডাৰলৈ গুচি আহিছিল এতিয়া তেওঁলোকৰ বাবে সেই সেফ হেভেনবোৰ 100% বন্ধ মানে আজি গিলগিট বেলুচিস্তানলৈ যাব নোৱাৰে খাইবাৰ পাখতুনখাৰ যাব নোৱাৰে সকলোৱে জানে তৰাবৰা এটা সময়ত কেনেকুৱা আছিল বিন লাডেনৰ ঘাটি আছিল আজি তৰাবৰা পুনে তেহৰিকি তালিবান পাকিস্তান আৰু আফগানৰ পৰা আজি শাসনত আছে ৰুলিং তেওঁলোকৰ দখলত আছে গতিকে সেই এন্টি পাকিস্তান নাও দে আৰ এন্টি পাকিস্তান আৰু তেওঁলোকে মাৰিছে কালি 22টা মানুহ মাৰিছে আজি ৰাতিপুৱা 9টা মানুহ মাৰিছে কালি আপোনাৰ বেলুচিস্তানত মাৰিছে বেলুচিস্তানতো আজি মোটামুটি সবকে ওলাই আহিবলৈকে গৈছে গতিকে পাকিস্তানত এটা বিপদ হৈছে গতিকে এতিয়া যদি আমাৰ এইকাৰণে কৈছো যে এই যে বিপদটো সিহঁতৰ হৈছে নহয় এই কথাটো একদম দেখা পোৱা গৈছে ইট ইজ সিং নাও দিস ইজ দ্য টাইম শেষ নিশ্চয় এই মুহূৰ্তৰ উধমপুৰৰ হয় দিস ইজ দ্য টাইম when we should have gone in মই এতিয়াও কওঁ মানে sure definitely please what Sahel said I have a observation he is very right we want to go অসমীয়া হয় ক'লে আচ্ছা আমি যাব খুজিছো আমি যোৱাটো ভালো কিন্তু যোৱাৰ লগে লগে যুদ্ধ হ'ব এতিয়া আমি যুদ্ধ কৰিছো লিমিটেড উইদাউট গোয়িং ইন যদি আমি যুদ্ধ হয় তেতিয়া যুদ্ধ হলে কি হ'ব তাত প্ৰবলেম আছে মানুহ মৰিব পইচা যাব বহুত ৰিসোৰ্সেস যাব আৰু এই অলপ সলপ নহয় গলে আমাৰ যি এতিয়া আমি এটা ইন্ডিয়া ডেভেলপ হৈ আছো দেয়াৰ উইল বি এ ব্ৰেক মানে হেটো ব্ৰেক লাগি যাব এণ্ড মোদী হেটো বিচৰা নাই যিখিনি কৰিব লাগে তেওঁ আগতে ক্যালকুলেট কৰি লয় যেনেকৈ এতিয়া সকলোতে হিদিনাখনে হেৰিবিলাক টেৰৰিষ্ট সাইটবিলাক কৰিছে সেইটোৱে বিৰাট ডাঙৰ কথা আছিল গতি এতিয়াও যি কৰিব এই সিধাই নহয় আমি মানে পথকে আটাইতকৈ ডাঙৰ সমস্যা হ'ল আমি গৈ কৰিম কি গলো যেনিবা কিছুমান মানে আবেগৰ বশৱৰ্তী অখণ্ড ভাৰত ইত্যাদি কথা কৈছে কাইলে আপুনি যদি অখণ্ড ভাৰতো কৰেও লৈ পেলাই মাসুদ আজহাৰ আৰু হাফিজ সৈয়দক তেওঁলোকক আপুনি প্ৰথমতে দিব লাগিব পলিটিক্যাল প্ৰিজনাৰ মৰ্যাদা আৰু তাৰপিছত তেওঁলোক ভাৰতৰ নাগৰিক হৈ তেওঁলোক আমাৰ অংশীদাৰ হৈ পেলাই তেওঁলোক আমাৰ লগত থাকিব আৰু ভিতৰতে কৰিব গণ্ডগোলটো আৰু পলিটিক্যাল প্ৰিজনাৰ কৰিব লাগিব এই যে অসমত যে কৈছিল লৰকে লেংগে পাকিস্তান 42 চনত যে 47 চনত যে দাঙ্গা কৰিছিল আৰু কিছুমান আমাৰ অসমৰ মানে নোৱাখালীটো আমাৰ লগতে আছিল নহয় আমাৰ ইয়াতো কৰিছিলে তেওঁলোকৰ অলপ পলিটিক্যাল প্ৰিজনাৰ হল অলপ দিন লুকাই মুলাই থাকিলে পিছত পলিটিক্সলৈ আহিলে আৰু বহুত কাহিনী আছে গতিকে সকলো কাইলৈ আমি যিকোনো ধৰণৰ কৰিলে সেইটো ভাবি লৈ যাব লাগিব মই নাযাবলৈও কোৱা নাই প্ৰশ্ন এটা আছে আমাৰ আৰু কম্পিটেন্ট অথৰিটি সেইবোৰ প্ৰশ্ন তেওঁলোকৰ মনতো আছে আমি সদায় ভাবিছিলো আমাৰ মই যেতিয়া কাৰ্গিলত আছিলো মানে কাৰ্গিল যুদ্ধৰ আগতে আছিলো তেতিয়া আমাৰ অফিচাৰ জনে কৈছে ভাল হ'ল কি পিঅ'কে আমাৰ লগত নাই কিয় স্যাৰ পিঅ'কে হ'লে আমি আৰু আগত গৈ থাকিব লাগিল হয় ইয়াতে আমাৰ মেইনটেনেন্স ইমান প্ৰব্লেম তেতিয়াতো ৰাস্তা ঘাটো বেয়া আছিল যদি নৰ্থ ৱেষ্ট ফ্ৰন্টিয়াৰ প্ৰভিন্সত বা তাৰ আগত আমি যাব লাগিল হয় পিঅ'কেত যাব লাগিলে আমাৰ আৰু দুদিন বেছি লাগিলে তাত গৈ পোৱা তথাপি এখন আমাৰ লেজি আমি ডাঙৰ মোৰ কথাটো কি আছিল সি ইন পাকিস্তান দেৰ আৰ 4 places 4 Sindh Punjab Baluchistan and Gilgit and all these 4 places এতিয়া কেনেকুৱা হৈছে সিহঁতৰ মাজত কাজিয়া Baluchistan is going out Pakistan has this thing from Afghanistan. Gilgit is not staying with this thing. Only Punjab is the real Pakistan. আমি তো পাঞ্জাবত ইমৰান খানৰ সাপোৰ্ট বেছি আছে না আমরা পাঞ্জাবী বৰ্তমান সিস্টেমটো কাৰণে বিপদ এটা কথা আছে পাঞ্জাবত মানে পাঞ্জাব এণ্ড সিন্ধত মানে দেখা গৈ ইমৰান খানৰ সাপোৰ্ট আছে কালি ৰাস্তাত পৰহি ৰাস্তাত যিবোৰ পাকিস্তানী ওলাই আহিছে ইমৰান খানৰ সাপোৰ্টত পাঞ্জাব আৰু সিন্ধত ওলাই আহিছে কাৰেক্ট এতিয়া কথা হ'ল কি জানে আমি যদি সেই কামটো কৰিব পাৰিলোহেঁতেন বালুচিস্তানক আমি ফ্ৰী কৰা দিব পাৰিলোহেঁতেন বা সিন্ধক আমি ফ্ৰী কৰা দিব পাৰিলোহেঁতেন তেতিয়া হলে আমাৰ প্ৰবলেমটো কিন্তু ফ্ৰী হ'বই হয় লেফটেনেণ্ট জেনেৰেল নিশিকান্ত Yeah, you are audible. Please.
কণ্টিনিউ হয় হেমন্ত পাঙ্গিং নাগৰীয়া কৰ্ণেল হেমন্ত পাঙ্গিং যদি আমি ভাবো কি বালুচিস্তান ফ্ৰী হৈ যালে মানে এইবোৰ টেৰৰিষ্ট এক্টিভিটি কম হৈ যাব উই আৰ টোটেলি ৰং টেৰৰিষ্ট এক্টিভিটি বাঢ়ি যাব সব বাঢ়ি যাব why historically I'll tell you পাকিস্তানৰ এটা কিবা অৰ্গেনাইজেশ্যন আছে SSG বুলি SSG স্পেশাল সার্ভিসেস গ্রুপ এইটোক স্টার্ট কৰিছিলে মেজৰ জেনেৰেল AO মিঠা মানে মুম্বাইৰ কিবা আছিলে আৰ্মি অফিচাৰ ব্ৰিটিছ ইণ্ডিয়ান আৰ্মিৰ আৰু বিয়া পাতিলে বঙালী ছোৱালী কেলকাতাৰ so he started SSG now how the SSG was formed মানে SSG কেনেকুৱা মানে what was their policy what was their concept কেনেকুৱা মানে হদি ট্ৰেনিং কৰি বনিলে so their first assumption was that they will be overrun by India মানে India মানে Afghanistan up to Afghanistan India it will be called India then they will be overrun by the Chinese then they will be overrun by erstwhile মানে USSR তেতিয়া মানে Tajikistan Uzbekistan এইবোৰ নাছিলে so what they have their whole training is very good very tough but they are pagal they are mad that is the only problem with them they are good yodor ki asile mane once they are overrun how to start guerrilla warfare they are masters of guerrilla warfare or master guruji he karone iman bosor hol tediao mane choli ase the whole army is run by them even Pervez Musharraf was SSG can you imagine the senior officers are SSG so we are not dealing with chota mota cheese we are dealing with very highly professional people and mad but they are mad so we have to deal with them পাগল উন্মাদ লোকৰ হয়তো আমাৰ মানে হেৰি আৰু উন্মাদৰ হাতত যেতিয়া শক্তি আৰু ক্ষমতা অস্ত্ৰ পৰে তেতিয়া আৰু বিপদজনক কথা কেপ্টেইন গ্ৰুপ কেপ্টেইন দেৱানন্দ গোহাঁই হয় সন্মুখলে বৰ মসৃণ নহয় পথ এই কথা স্পষ্ট কিন্তু আমি এটো কথাও চাব লাগিব যে যোৱা যদি আমি 30 বছৰ 35 বছৰ এনেকুৱা এটা ইতিহাস চাওঁ বা 50 বছৰ মানৰ হিষ্ট্ৰী ওয়াৰ্ল্ড অৰ্ডাৰ চাওঁ তেনেহলে কোনো দেশে কোনো সোভাৰেইন দেশক দখল কৰি লোৱা নাই আজি আপোনাৰ আমি যদি চাওঁ প্ৰথম আমি যদি ইৰাক ইনভেশন সিনিয়ৰ বছৰৰ দিনত তে তাত ইলেকশন পাৰ্টি গুছি গৈছে পিছৰ ইৰাক ইনভেশন আমেৰিকাৰ ইলেকশন পাৰ্টি গুছি গৈছে আফগানিস্তানলৈ আহিছে ইলেকশন পাৰ্টি গুছি গৈছে এবাৰ আফগানিস্তানৰ পৰা পিছৰবাৰ আছিলে গুছি গৈছে তালিবানৰ পাৱাৰত হোৱাৰ বাহিৰে বেলেগ একো কৰিব পৰা নাই তালিবানে দখল কৰি লৈছে গোটে ওয়াৰ্ল্ড অৰ্ডাৰত কোনো কাৰো সোভাৰেইন টেৰিটৰি দখল কৰা নাই তে কাইলৈ আমি যদি যাওঁ তেনেহলে হেখন আমাৰ অংশীদাৰ আজি ওয়াৰ্ল্ড অৰ্ডাৰত কেতিয়াও নহয় এই বাস্তৱ সত্যতা আমি অস্বীকাৰ কৰিলা আৰু দুই নম্বৰ কথা হ'ল যে আমি অখণ্ড ভাৰত কৰি তাৰ আৰু বাংলাদেশৰ 70 কোটিৰ পৰা 80 কোটি মানুহ আমাৰ লগত লৈ আমি কিমান ডাঙৰ এটা মানে ভাল কৰিম নে ভুল কৰিম হেটো এটা ভাবাৰ প্ৰয়োজন আছে আৰু মানুহখিনিক আমি খেদি দিব নোৱাৰো বাটৰ কচু কোনোবাই গৈ দিও না কিন্তু পিওকে আমাৰ ষ্ট্ৰেটেজিক কাৰণত পাকিস্তানে দখল কৰি থকা কাশ্মীৰখন আমাক লাগে আফগানিস্তানলৈ আমাৰ এটা নিজা ৰাস্তা হয় পশ্চিম ফাললৈ আমাৰ এটা সংযোগ হয় ষ্ট্ৰেটেজিক আমাৰ বহুত কাৰণ আছে হেখন লাগে আৰু হেখন ভাঙি তিনি আমি যদি কাইলৈ দখল কৰিলো গুটেখন তেওঁলোকক ক্ষমতা তেওঁলোকৰ ডেমক্ৰেটিক গভৰ্ণমেণ্টক দি উভতি আহিব লাগিব তাতকৈ তেওঁলোকে 3-4 ভাগ হৈ তাতে 3-4 ভাগ 4খন দেশ হৈ গলে প্ৰত্যেকৰে ডাঙৰ নাথাকিব হেতু আমাৰ কাৰণে বৰ ভাল গোহাঁই এইটো আমি বাংলাদেশ ব্যক্তিগত অপিনিয়ন এটো মই ঠিক আছে একদম ঠিক আছে তাৰমানে আমি বাংলাদেশ ক্ৰিয়েট কৰি কি কৰিলো আমিতো বাংলাদেশ ক্ৰিয়েট কৰিলো কিন্তু বাংলাদেশ দিন বিকাম এ পাৰ্ট অফ ইণ্ডিয়া নহয় জানো সেইটো সেই সময়ত বহুত কাণ্ট্ৰি ক'লে যে এনেকুৱা এখন দেশ নাই যিখন আমি কৈ পেলাই উই আৰ ভিক্টৰী উই মানে উই আৰ দ্য ভিক্টৰ্ছ এজ এ ভিক্টৰ্ছ উই গেভ ইণ্ডিপেণ্ডেন্স টু এ কাণ্ট্ৰি
নতুন কাণ্ট্ৰি এখন বনাই পেলাই আমি ঘূৰি আহিলোঁ আৰু ৰংপুৰা 22 কিলোমিটাৰটো 50 কিলোমিটাৰ নকৰিলোঁ চট্টগ্ৰামৰ আপোনাৰ 20 কিলোমিটাৰ বা নেভেল পৰ্টৰ এক্সেছ নল'লোঁ আমি যিটোক আমি হিষ্টৰিক ব্লাণ্ডাৰ বুলি ক'ব পাৰোঁ আজিৰ তাৰিখত যিটো পাৰ্ট এখন আমাৰ ইণ্ডিয়া পাৰ্ট আছিলে বিফৰ এ পাৰ্টিশ্যন ইট ৱাজ পাৰ্ট অফ ইণ্ডিয়া কিন্তু সেইকাৰণে আমাৰ মানে ইণ্ডিয়াৰ ডিফেন্স ফৰ্চেছ বাহিবলৈ ভেৰি ভেৰি প্ৰফেশ্যনেল ফৰ্চ বুলি কয় কাৰণ উই আৰ নট আৰু আমাৰ দেশৰ নীতিবিলাকৰ এনেকৈ উই ডু নট ৱান্ট টু ইম্প'জ আৱাৰ চেল্ফ সেই বাংলাদেশক আমি লেবৰেটৰি কৰিলোঁ উই ডিডন্ট মেক ইট এ পাৰ্ট অফ ইণ্ডিয়া উই আৰ নট এক্সপেনশ্যনিষ্ট আজিকালিৰ দিনত এতিয়া যদি চবে কৈ আছে যে বালুচিস্তান হ'ব বালুচিস্তান মে বিকাম প্ৰ' ইণ্ডিয়া বাট আৰু ধৰক ছিকিমখন নিজে আহিলে আমিতো ছিকিমখন অকুপাই কৰি লোৱা নাই এটা অডিঅ' মই বজাই লৈছোঁ তাৰ লগে লগে শ্ৰীনগৰ চিভিল ৰেচিডেণ্টে কৰা গতিকে হাই ইণ্টেনচিটি ব্লাষ্ট ফল'ড বাই ফায়াৰিং আৰ্টিলেৰী হয় গ্ৰুপ থাকে তাত ঘটনাটোত দুটা ছিগনেল আছে এটা হ'ল হাই ইণ্টেনচিটি ব্লাষ্ট একদম হেৰি নহয় কিন্তু ফল'ড বাই আৰ্টিলেৰী গতিকে কিছু আমাৰ পৰাও আছে কোনটো কাৰ ধৰিব নোৱাৰি কিন্তু হয়তো এণ্টি ড্ৰোন ফায়াৰিং কৰিব পাৰে গতিকে বালুচিস্তান হওক তেওঁলোকে কিন্তু এইখন আমি গৈ পেলাই তাত গৈ পেলাই আমাৰ প্ৰব্লেম বেছিয়ে হ'ব গৈ পেলাই আৰু এটা নেচাৰ আছে এই বাংলাদেশী মানুহবোৰক মোৰ মানে সদায় এইটো কথা আছে গুৱাহাটীৰ মানুহবোৰ বাংলাদেশৰ বেছি ৱাৰ হিষ্ট্ৰীৰ সময়ত বা মই অলপতে ত্ৰিপুৰালৈ গৈ ৱাৰ মিউজিয়ামত থাকি মানে তেওঁলোকৰ বহি একদম পাতকৈ পেপাৰৰ পৰা ফটোলৈকে চাই চিতি আহিলোঁ সেই মানুহখিনি দুৰ্ভগীয়া 30 লাখ বলাৎকাৰ আৰু যৌন নিৰ্যাতন ৱাৰ কেম্প 30 লাখ তাত ৰেকৰ্ডেড 2 লাখ বলাৎকাৰ হোৱা 2 লাখ ৰেপ হৈছে তাত